Hello everyone, am I audible properly? Welcome everyone to another আমাৰ যোনটো APSC crash course চলি আছে প্ৰিলিমছৰ কাৰণে. I welcome everyone. আজি আমি পঢ়িম ancient history. অলৰেডি তোমালোকে হিষ্ট্ৰী ক্লাছ তোমালোকৰ ধন ছাৰে অলৰেডি লৈছে তোমালোকৰ. আজি আমি কৰিম ইণ্ডিয়াৰ যোনটো ancient past আছে, ঠিক আছে, যোনটো সবতছে বেছি ৰিচ আছিলে, সেই পাষ্টৰ কথা আজি আমি পঢ়িম. ওকে, তো প্ৰথম এবাৰ সবে ইউটিউবত দিয়া কি am I properly audible to everyone? Okay, hello everyone, Devashish, hello. Good evening হৈ থকা নাই আৰু এতিয়া, ঠিক আছে? তো কোনোবাই কিবা খাইছা যদি হাতত লৈ লোৱা খানা, বিকজ দিছ ইজ গোইং টু বি আনাদাৰ 2 hours লং সেশন. আমি প্ৰপাৰলি বুজিব ট্ৰাই কৰিম আজি ভেদিক পিৰিয়ডলৈকে. আজি আমাৰ টাৰ্গেট হ'ল আমি ভেদিক পিৰিয়ডলৈকে বুজিব ট্ৰাই কৰিম, বিকজ এজ পাৰ এজ দ্য এক্সাম গোজ ভেদিক পিৰিয়ড ইজ ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট পাৰ্ট অফ আৱাৰ চিলেবাছ. ঠিক আছে, এইটো কিয় হয় মই ক'ম. অ'কে, তো চবে শুনা পাই আছে? হেল্ল', মই মাজে মাজে ফোনটো চাই থাকিম, মই ফোনটো হাতত লৈ নাথাকোঁ, অলপমান ডিষ্ট্ৰেক্ট হওঁ পঢ়োৱাৰ পৰা, ঠিক আছে? তো মাজে মাজে মই ফোনটো চাই থাকিম. হেল্ল' টু এভৰি ওৱান, ঠিক আছে? তো এতিয়া আমি এনচিয়েণ্ট হিষ্ট্ৰী আজি পঢ়িম. এতিয়া প্ৰথম অলপমান কথা পাতি লওঁ বিফৰ উই ষ্টাৰ্ট. হঠাৎ ষ্টাৰ্ট কৰা হ'ল, লেটছ টক এবাউট লিটল বিট এবাউট এনচিয়েণ্ট হিষ্ট্ৰী. চোৱা, হিষ্ট্ৰী তোমালোকে অলৰেডি পঢ়িছা, ইউ হেভ অলৰেডি ষ্টাডিড মডাৰ্ণ হিষ্ট্ৰী, ধন ছাৰে অলৰেডি তোমালোকক পঢ়াইছে. তো প্ৰথম মোক তোমালোকে কোৱা, মই কমেণ্টছত চাই আছোঁ কি কিমান মানুহে হিষ্ট্ৰী বৰ পোৱা এজ এ ছাবজেক্ট. এইটো এটা মানুহৰ এটা নোশ্যন আছে কি হিষ্ট্ৰী বহুত বৰিং ছাবজেক্ট হয়, ইমান বছৰ আছে, ইমান ইয়াৰ্ছ আছে, ইমান নাম আছে, ইমান বস্তু হৈছে, তো সেই বস্তুবিলাক আমি পঢ়িব কিয় লাগে? প্ৰথম আমি এইটো জানিব লাগিব কি যিকোনো বস্তু পঢ়াৰ আগতে উই নিড টু বি ভেৰি চিয়'ৰ কি সেই বস্তুটো আমি পঢ়ি কিয় আছোঁ. কিবা এটা বস্তুত যদি আমাৰ ইণ্টাৰেষ্ট নাথাকে আমি কেতিয়াও সেই ছাবজেক্টটো পঢ়িবৰ কাৰণে ট্ৰাই নকৰোঁ. তো প্ৰথম উই নিড টু ন' হোৱাই আৰ উই ষ্টাডিং দ্য ছাবজেক্ট হিষ্ট্ৰী, ঠিক আছে? তো হিষ্ট্ৰী যোনটো ছাবজেক্ট হয় সেইটো পঢ়াটো কিয় ইম্পৰ্টেণ্ট তোমালোকৰ চিভিল চাৰ্ভিচেছৰ কাৰণে? মেইনলি বিকজ ইণ্ডিয়া এটা সময়ত এই গোটেই ৱৰ্ল্ডখনৰ ইট ৱাজ ওৱান অফ দ্য ফাৰ্ষ্ট চিভিলাইজেশ্যনছ অফ দ্য ৱৰ্ল্ড. আজি আমি এনেও ইণ্ডাছ ভেলী চিভিলাইজেশ্যন পঢ়িমেই, ঠিক আছে? তো উই উইল চি কি হাউ ইণ্ডিয়া ৱাজ ওৱান অফ দ্য মষ্ট পাৱাৰফুল, ওৱান অফ দ্য মষ্ট এনচিয়েণ্ট চিভিলাইজেশ্যন অফ দ্য ৱৰ্ল্ড, কিমান বেছি এডভান্স আছিল এটা টাইমত, ঠিক আছে? তো সেই চিভিলাইজেশ্যনটোৰ ওপৰত কিমান মানুহে আজিও জানে কি ইণ্ডিয়া এটা পইণ্টত কেনেকুৱা আছিল এণ্ড এতিয়া কেনেকুৱা হয়, ঠিক আছে? তো সেইখিনি বস্তু আমি পঢ়িম. তাৰ লগত আমি পঢ়িম কি এজ ফিউচাৰ বিউৰ'ক্ৰেটছ তোমালোকে জানিব লাগিব কি ইণ্ডিয়াৰ পাষ্টটো কেনেকুৱা আছে, পাষ্টত আমি কিবা ভুল কৰিছিলোঁ নেকি, পাষ্টৰ পৰা আমি কিবা শিকিব পাৰোঁ নেকি? তো এই গোটেই বস্তুবিলাক কালমিনেট হৈ পেলাই আমাৰ এনচিয়েণ্ট হিষ্ট্ৰী বনে, এণ্ড এই গোটেই বস্তুবিলাকৰ কাৰণে আমি এনচিয়েণ্ট হিষ্ট্ৰী পঢ়ি আছোঁ. চোৱা, আল্টিমেট মটিভটো এইটো নহয় কি তোমালোকে এনচিয়েণ্ট হিষ্ট্ৰী এইটো কাৰণে পঢ়ি থকা নাই কি তোমালোকে এক্সামটো দিবা গৈ পেলাই. দ্যাট ইজ নট দি আল্টিমেট মটিভ. আল্টিমেট মটিভ ইজ তোমালোকে কিবা শিকিছানে নাই, ডিড ইউ গেইন এনি নলেজ out of this session? That is going to be the ultimate motive. এই কোৱেশ্যনটো মই আকৌ এণ্ড অফ দ্য ছেশ্যন আজি সুধিম কি তোমালোকে কিবা শিকিব পালানে নাই এই ছেশ্যনটোৰ পৰা, যোনটো আমাৰ এনচিয়েণ্ট হিষ্ট্ৰী আমি আজি কৰিম এবাউট দ্য ষ্টোন এজ, এবাউট দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন এণ্ড এবাউট দ্য ভেদিক পিৰিয়ড. ভেৰি ভেৰি ইম্পৰ্টেণ্ট. অ'কে, নাও বিফৰ আই ষ্টাৰ্ট, ঠিক আছে, মই কেইটামান বস্তু বিফৰ ষ্টাৰ্টিঙতে মই কেইটামান বস্তু ক্লিয়াৰ কৰি দিম তোমালোকক. য়েছ, এক্সেক্টলি. তো তোমালোকে মোক ক'বা আজি, ঠিক আছে? তোমালোকে মোক ক'বা কি কেনেকুৱা লাগিছে তোমালোকৰ. মই এতিয়া নুসুধো, ছেশ্যনটোৰ মাজত এবাৰ সুধিম, এণ্ডত এবাৰ সুধিম তোমালোকৰ কেনেকুৱা লাগে হিষ্ট্ৰী. তোমালোকৰ আই হোপ টু চেঞ্জ ইউৰ নোশ্যন এবাউট হিষ্ট্ৰী, বিকজ হিষ্ট্ৰী বহুত মানুহে বৰ পায়, বাট হিষ্ট্ৰী বহুত মানুহে হিষ্ট্ৰীৰ যোনটো মজা, হিষ্ট্ৰীৰ যোনটো নলেজ সেইটো ল'বই নাজানে. অ'কে, তো উই উইল টক এবাউট দিছ. অ'কে, বাট বিফৰ আই ষ্টাৰ্ট মই কেইটামান বস্তু ক্লিয়াৰ কৰি দিব খুজিছোঁ. এই যোনটো এক্সাম হয় ন, চিভিল চাৰ্ভিচেছ, প্ৰিলিমছ, মেইনছ, ইণ্টাৰভিউ, এক বছৰ ডাঙৰ এটা জাৰ্ণি হয় ন? ইটছ এ 1 year লং জাৰ্ণি. কিন্তু কিমান মানুহে জানা কিন্তু এক বছৰ কিয় ষ্ট্ৰেচ কৰে? কিমান মানুহে জানা সেই কথাটো কি এই এক্সামটো এক বছৰ কিয় ষ্ট্ৰেচ কৰে? এই এক্সামটো আমাৰ এটা নোশ্যন হৈ গৈছে ছ'চাইটিত, মই নৰ্মেলি দেখা পাওঁ ষ্টুডেণ্টছৰ মাজত, ইটছ এ ভেৰি টাফ এক্সামিনেশ্যন. চবে ভাবে কি এই ইমান টান এক্সাম. আমাৰ বহুতে ভাবে কি APSC ইজ ছাচ এ টাফ এক্সামিনেশ্যন. তো সিহঁতি কয় কি আমি UPSC এতিয়াতো ভাবাই নাই ছাৰ, APSC ভাবিছোঁ. কিয়? বিকজ দিছ ইজ নট এ টাফ এক্সামিনেশ্যন. ইউ জাষ্ট নিড টু চেঞ্জ ইউৰ নোশ্যন এবাউট থিংছ, ঠিক আছে? মই তোমালোকে এইটো জেগা আমি কৰি যাম, তোমালোকে এইবিলাক বস্তু আৰু গম পাই যাবা. ইউ নিড টু বি ভেৰি থ'ৰ' এবাউট দ্য কনচেপ্টছ অফ থিংছ, ঠিক আছে? তোমালোকে এটা ছাবজেক্টত, এই ৱৰ্ডটো কি ৱৰ্ড হ'ব? কনচেপ্ট. কনচেপচুৱেলি তোমালোকে এটা ছাবজেক্ট বুজিব লাগিব.
If you are not clear with the basic concept of a subject, তোমালোকে যি এক্সামিনেশন নিদিয়া তোমালোকে প্ৰবলেম ফেস কৰিবা, and that is the problem. সবে অকল কিতাপ পঢ়ি থাকে, ফ্যাক্টস পঢ়ি থাকে, সবে এটা বহুত মানুহ আছে যোনে ক্লাছটো স্টার্ট হৈছে স্যার পিপিটি লাগিব, পিডিএফ লাগিব, ফ্যাক্টস পঢ়িম আমি অকল ফ্যাক্টস পঢ়ি আছো। ফ্যাক্টস তোমালোকে নিজে কোৱা এটা সঁচা কথা মনত হাত ৰাখিবলৈ, কিমান ফ্যাক্টস তোমালোকৰ মনত থাকে? তোমালোকে আজি পঢ়িবা, কালিলে মনত থাকিব, পৰহি পাহৰি যাবা, বিকজ আমাৰ ব্ৰেইনটোত ইনফৰমেশ্যন আহি আছে কিমান ৰাখিব পাৰিব লোড এই ব্ৰেইনটোৱে, হয়নে নহয়? তো ফ্যাকচুৱেল বস্তুবিলাক আমি পাহৰি যাওঁ, কিন্তু যদি আমি কিবা এটা বস্তু শিকিলো, কোনটো বস্তু কিয় হৈছে, কেনেকৈ হৈছে, ক'ৰ পৰা হৈছে, কি কাৰণে হৈছে, তো সেই কনচেপ্টটো আমি লাইফত নাপাহৰো। হিষ্ট্ৰী এনেকুৱা এটা ছাবজেক্ট হয় যে তোমালোকে যদি মুখস্থ মাৰিব ট্ৰাই কৰা তোমালোকে কেতিয়াও নিশিকা, বাট ইফ ইউ ট্ৰাই টু ডেলভ ইন টু হিষ্ট্ৰী, তোমালোকে যদি সোমাই যোৱা ছাবজেক্টটোৰ ভিতৰত এণ্ড বুজিব ট্ৰাই কৰা সেই কিয় হৈছিল এটা বস্তু, কি কাৰণে হৈছিল, দেন হিষ্ট্ৰী বিকামছ ভেৰি ভেৰি ইণ্টাৰেষ্টিং। এইবিলাক মই মাজে মাজে আৰু কৈ থাকিম। তো বিফৰ ৱেষ্টিং এনি টাইম, লেটছ ষ্টাৰ্ট। ওকে, হিষ্ট্ৰী মেজৰ আছিল, ভেৰি গুড। হিষ্ট্ৰী মেজৰ গ'লে মই আৰু ভাল পাওঁ, আৰু কুৱেশ্যন সুধিম তোমালোকক। এতিয়া মই মাজে মাজে তোমালোকক কিছুমান কুৱেশ্যন সুধি থাকিম, ট্ৰাই টু শ্ব' ইউ কি কেনেকুৱা ধৰণৰ কুৱেশ্যন সোধে নৰ্মেলি, ঠিক আছে? ওকে, তো লেটছ ষ্টাৰ্ট। প্ৰথম এতিয়া চোৱা, মই এই যোনটো পিপিটি, এটা প্ৰপাৰ এটা পিপিটি আছে আজিৰ হেৰিটোৰ কাৰণে, আজি ছেশ্যনটোৰ কাৰণে, তোমালোকৰ কাৰণে। এই পিপিটিটোত তোমালোকৰ কাৰণে যিমান ইনফৰমেশ্যন আছে, মই এই ব্লেংক শ্লাইডখন এটা কাৰণে ৰাখিছোঁ, মই তোমালোকক কৈ আছোঁ কাৰণটো। এই ব্লেংক শ্লাইডখনত মই আচলতে কি কৰোঁ, মই পিপিটিটোত বুজাই নাথাকোঁ, মই কি কৰোঁ, মই ব্লেংক শ্লাইডখনত বুজাই বেছি ভাল পাওঁ, বিকজ আই লাইক টু ড্ৰ আউট থিংছ, আই লাইক টু স্প্ৰেড আউট থিংছ, মাইণ্ড মেপছ, ফ্ল' চাৰ্টছ, টাইম লাইনছ, মেপছ, মই সেনেকৈ পঢ়ি বেছি ভাল পাওঁ, সেনেকৈ পঢ়াই বেছি ভাল পাওঁ। আই ফিল কি মানুহৰ ৰিটেনশ্যন কেপাচিটি তেতিয়া বাঢ়ি যায়, ঠিক আছে? অকল ফেক্ট চাই থাকিলে আমাৰ ব্ৰেইনটো লিমিট হৈ যায়, ঠিক আছে? তো এই পিপিটিটোত তোমালোকৰ কাৰণে এভৰি ফেক্চুৱেল ইনফৰমেশ্যন ইজ এভেইলেবল। পিপিটিটোত যি আছে এইখিনি বস্তু মই তোমালোকক এই ব্লেংক শ্লাইডখন আঁকি লিখি দেখাম তোমালোকক মই, ঠিক আছে? তো চবে এখন পেন আৰু পেপাৰ ৰাফলি, ঠিক আছে, একো নোটছ বনাব নালাগে, কোনো ৰাফ পেন এণ্ড পেপাৰ এটা লগত লৈ লোৱা, যদি ইফ ইউ ৱান্ট টু নোট ডাউন চামথিং, তেতিয়া মই লিখি থাকিম ইয়াতে, ঠিক আছে? তো ৰাফ পেন এণ্ড পেপাৰ এটা হাতত লৈ লোৱা এণ্ড উই উইল ষ্টাৰ্ট। হিষ্ট্ৰী মেজৰ, আৰু এটা হিষ্ট্ৰী মেজৰ, ভেৰি গুড। অ'কে, তো কাৰোবাৰ কিবা কুৱেশ্যন আছে নেকি বিফৰ উই ষ্টাৰ্ট? দেন উইল ষ্টাৰ্ট, ঠিক আছে? কাৰোবাৰ কিবা কুৱেশ্যন আছে নেকি? Being a science background student to study history now, but problem পাইছো। So it doesn't matter actually তুমি সায়েন্স ব্যাকগ্রাউন্ডৰ হয় নে আৰ্টছ ব্যাকগ্ৰাউন্ডৰ হয়, কোৱেশ্চন কাৰণটো কি মই কৈ আছো শুনা। বেসিক্যালি বস্তুটো এইটো হয় কি তুমি সায়েন্স ব্যাকগ্ৰাউন্ডৰ হলেও ন আমাৰ এডুকেশ্যন সিস্টেমৰ প্ৰবলেম এটা আছে। মানে কি হয় কি আমাক সৰুৰ পৰা কনসেপ্ট, এটা তোমালোকে যদি কোৱা কি এটা বিগিনাৰ, সাপোজ কোনোবা এজন বিগিনাৰে সিভিল সাৰ্ভিসেছৰ কাৰণে পঢ়া ষ্টাৰ্ট কৰিছে, তো প্ৰথম বুকছ তেওঁ কি ৰেকমেণ্ড কৰোঁ, চবেই যাকে নুসুধা ইটছ এ ইউনিভাৰ্চেল থিং, এনচিইআৰটি পঢ়ক। এতিয়া এনচিইআৰটি কোনে পঢ়ে? 8, 9, 10 আৰু এনচিইআৰটি যোনবিলাক 8, 9, 10 ল'ৰা ছোৱালী বাচ্চাবিলাকে পঢ়ে, হয়নে নহয়? এতিয়া কিয় পঢ়িব দিয়ে এনচিইআৰটি? বিকজ এনচিইআৰটিত থাকে বেচিক্স, এনচিইআৰটিত থাকে কনচেপ্টছ, কিন্তু আমাৰ এডুকেশ্যন চিষ্টেমটোৰ যোনটো প্ৰব্লেম হয় ডেট ইজ আমি মাৰ্কছ অৰিয়েণ্টেড চিষ্টেম এটা আছোঁ, মানে আমি মুখস্থ মাৰি কেনেবাকৈ এক্সামটো পাছ কৰি আহিব লাগে আমাক, ঠিক আছে? তো সেই প্ৰব্লেমটোৰ কাৰণে আমি 8, 9, 10ত যেতিয়া আছিলোঁ, আমি নিজে জেগা আছিলোঁ, আমি কেতিয়াও সেই ছাবজেক্টটোৰ মজাটো নল'লোৱে। আমি সদায় পঢ়িছিলোঁ বিকজ পানিছমেণ্ট আছিল পঢ়াটো আমাৰ কাৰণে, আমি খেলিব বিচাৰোঁ, আমাক টানি আনি পেলাই বহাই দিয়ে কি পঢ়, তো আমি কেতিয়াও সেই ছাবজেক্টটোৰ মজাটো নল'লোৱে। কিন্তু 8, 9, 10ত আমাক সেই ছাবজেক্টটোৰ বেচিক্সখিনি শিকাইছিলে, কনচেপ্টবোৰ শিকাইছিলে। এণ্ড ছেইম বস্তুটোৱে তোমালোকক চিভিল ছাৰ্ভিচেছত লাগে, ঠিক আছে? এতিয়া তোমালোকে যদি অকল মুখস্থ ৰাখিব ট্ৰাই কৰা, মুখস্থ কৰিব ট্ৰাই কৰা, একো বুজি নোপোৱাকৈ এনেই পঢ়ি গৈ থাকা, অবভিয়াছলি এভৰি ছাবজেক্ট, নট অনলি হিষ্ট্ৰী বাদ দিয়া, এনি ছাবজেক্ট তোমাৰ যোনটো ফেভৰেট ছাবজেক্টটো হয় সেই ছাবজেক্টটো তোমাৰ টান লাগিব, ঠিক আছে? তো যিকোনো ছাবজেক্ট ইউ হেভ টু গেট ইন টু ইট, ইউ হেভ টু open dimensions and you have to understand it conceptually. This is going to be a very crucial thing. Okay. ঠিক আছে, let's start. Okay. So এতিয়া প্ৰথমতে যে আমি হিষ্ট্ৰী যোনটো ফাৰ্ষ্ট থিং that we study in history is about a sources. ঠিক আছে, মই হিষ্ট্ৰী ষ্টাৰ্ট কৰাৰ আগতে মই তোমালোকক কেইটামান বস্তু কৰিব কৈছোঁ about sources. এতিয়া যে আমি হিষ্ট্ৰী পঢ়ো, এতিয়া প্ৰথম এটা কথা, হিষ্ট্ৰী is not absolute. ঠিক আছে, হিষ্ট্ৰীত একো বস্তু ব্লেক এণ্ড হোৱাইট নহয়। হিষ্ট্ৰী ইজ অলৱেজ, ইট ডিপেণ্ডছ অন দ্য থিংছ ডেট উই ডিড। আমি হিষ্ট্ৰী যেতিয়া ৰিকনষ্ট্ৰাক্ট কৰোঁ, আমিতো নাছিলোঁ ন 10,000 বছৰ আগতে, 20,000 বছৰ আগতে, তো আমি কেনেকৈ জানো কি এই বস্তুটো এইটোৱে হৈছে, ঠিক আছে? তো হিষ্ট্ৰী ইজ আ প্ৰিজাম্পশ্যন, ঠিক আছে? আমি এজাম্পশ্যন লগাই আছোঁ কি এই বস্তুটো চাগে এইটো কাৰণে ইউজ হৈছে, এতিয়া কিহৰ ওপৰত বেছ কৰোঁ, আমাৰ এজাম্পশ্যনবিলাক কিবাৰ ওপৰত বেছ কৰিব লাগিব আমি। তো হোৱাট ইজ দ্য বেচিছ, কিহৰ ওপৰত আমি বেছ কৰোঁ এজাম্পশ্যনছবিলাক? তো দ্য
আমি চাব লাগিব হিষ্টৰিকেল সোৰ্সেস কোৰ পৰা পাও আমি কোন কেনেকা ধৰণৰ বস্তু আমি পাও কোৰ পৰা আমি হিষ্ট্ৰি ৰিকনস্ট্ৰাক্ট কৰো কিবা বস্তু পালেহে আমি তাক আমি যেন মাথা মাৰিম আমি লজিক্যাল ৰিজনিং লগাম কি ও এটো বস্তু সাকে এই কামটো কাৰণে ইউজ হৈছে তো হিষ্ট্ৰি যে আমি সোৰ্সেস কথা পাতো देयर आर टिपिकली टू टाइप्स ऑफ सोर्सेस ঠিক আছে one is literary sources ঠিক আছে one is literary sources and one is আমি মই clear distinction এটা দি আছো তোমালোকক for your general understanding and one is archaeological sources one is literary sources and one is archaeological sources আমাৰ দুটা টাইপ অফ সোর্স থাকে হিষ্ট্রি ঠিক আছে এটা হল লিটারেরি সোর্সেস এটা হল archaeological sources এটা এই দুটাৰ মাজত ডিফারেন্স তো কি literary sources are those sources which are written down ঠিক আছে যোনবিলাক লিখিত ফৰ্মত আমি পাও যেনেকৈ কিতাপ হৈ গল যেনেকৈ ম্যানুস্ক্ৰিপ্টছ হৈ গল যেনেকৈ কিবা টেমপ্লেট হৈ গল যোনবিলাক আমি পাইছো ঠিক আছে তো ইনস্ক্ৰিপশনছ হৈ গল তো এই বস্তুবিলাক আমাৰ লিটারেৰী সোর্সেছত পৰে ওকে এন্ড এটা আছে আমাৰ আৰ্কিঅলজিক্যাল সোর্স এটা আৰ্কিঅলজিক্যাল সোর্সত দুনিয়া ভৰৰ বস্তু আছে যেনেকৈ আমি চাব পাৰো কইন্স is an archaeological source ঠিক আছে যেনে আমি কিবা এটা প্যালেস পালো কিবা এটা মনুমেন্ট পালো anything any kind of artifact পালো everything falls under our archaeological sources এটা তোমালকে সেম বস্তুটো এটা তোমালকে পিপিটি ত চোৱা প্ৰথম আমি কথা পাতো about the sources material remains এটা আমি কার্বন ডেট কৰো ন কার্বন ডেট কোনটো বস্তু কৰো এটা বস্তু পাব লাগিব তেতিয়া আমি কার্বন ডেট কৰিম ঠিক আছে কার্বন ডেটিংৰ কথা আহিছে কি আমি হিষ্ট্ৰি ৰিকনস্ট্ৰাক্ট কৰিলে আমি কেনেকৈ গম পাম এটা বস্তু কিমান পুৰণা হয় তো এটা প্ৰসেস আছে যোনটো আমি কও কার্বন ডেটিং বুলি এটা আমি কোনলা বস্তু কৰো বেসিক্যালি সো কইন্স এটা কিহত পৰে আৰ্কিঅলজিক্যাল সোর্সেছত পৰে তাৰ লগত আমি কি বস্তু পাও বেলেগ বেলেগ বস্তু কইন্স পাও কইন্সৰ থ্ৰুদি আমি হিষ্ট্ৰি ৰিকনস্ট্ৰাক্ট কেনেকৈ কৰো তোমালোকে হেতু জানিব লাগিব কইন্সৰ থ্ৰুদি আমি হিষ্ট্ৰি ৰিকনস্ট্ৰাক্ট কৰো থ্ৰু কি হে কইন্সত কাবাৰ কোনবা কিবা নাম লিখিছে নেকি হে নামটো কবাৰ বেলেগ কিবা মেটেৰিয়েল লগত বিল খাইছে নেকি তো হেনেকে কিবা এটা বস্তু পোৱাৰ পিছত আমি লজিক্যাল ৰিজনিং লগাই লজিক্যালি সেই বস্তুটো ডাইসেক্ট কৰি পেলাই আমি হেতু এটা টাইমলাইনত প্লেস কৰিব ট্রাই কৰো ঠিক আছে তো এনি হিষ্ট্ৰি ইউ ষ্টাডি এটা আকৌ মই ব্ল্যাঙ্ক স্লাইড খন লৈ আহিছো এনি হিষ্ট্ৰি ইউ ষ্টাডি হ্যাজ আ টাইমলাইন ঠিক আছে এটা আই ওয়ান্ট এভরিওয়ান টু ড্ৰ দিস টাইমলাইন ঠিক আছে এনশিয়েন্ট হিষ্ট্ৰিৰো এটা টাইমলাইন আছে এই টাইমলাইনটো তোমালোকৰ মুখস্থ থাকিব লাগিব তোমালোকৰ যদি এই টাইমলাইনটো মুখস্থ থাকে history is done for you ancient history will be a piece of cake for you and it's very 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 interesting এই টাইমলাইনটো সবে এখন কাগজত এখন সবে নোট ডাউন টু প্লিজ কৰিবা ঠিক আছে okay okay so itia a timeline this is going to be the ancient history timeline the ancient history start ketia hoy ancient history starts with the period known as the Paleolithic period ancient history starts with the period the Paleolithic period then eta period hai juntu ami ko the Mesolithic period now this is everything is very interesting ঠিক আছে and then eta period hai juntu ami ko the Neolithic period and just Neolithic period logote eta period ase juntu ami Chalcolithic period boli ko Chalcolithic period boli ko ঠিক আছে এটা এই তিনটা বস্তু মিলাই পেলাই আমাৰ stone age বলি এই তিনটা বস্তু মিলাই পেলাই আমাৰ stone age বলি এটা আমি stone age বলি কিয় কও stone age বলি এটো কাৰণে কও because এই যোনটো পিৰিয়ড হয় এই পিৰিয়ডত আমি লিখিত ফৰ্মত একো বস্তু পোৱা নাছিলো যি পাইছিলো আমি সব পাথৰত পাইছিলো যি ৰিমেইনছ আছিল হেবিলাক সব আৰ্কিঅলজিক্যাল ৰিমেইনছ আছিল বুজি পালা আমি কিয় সোর্সেস পঢ়ি আছিলো সেই কাৰণে পঢ়িছিলো যি পাইছিলো আমি সব পাথৰত পাইছো আমি একো লিখিত ফৰ্মত পোৱা নাই বুজি আছা তো সেই কাৰণে আমি এটো কি বুলি কও stone age বুলি কও এটা আমি এই তিনটা পিৰিয়ডৰ কথা ভালকে জানিব লাগিব কি এই তিনটা পিৰিয়ডত কি হৈছিল ওকে উইল ষ্টাডি अबाउट দিস ওকে সবে নোট ডাউন কৰি আছা ইয়ালৈকে সবে ফলো কৰিব পাৰিছা মোৰ লগত আছা সব ইয়ালৈকে okay moving on then eta period hai which is a very interesting period mole belek color li likhim etu period thik ase which is known as the Indus Valley civilization jonuk ami Harappan civilization boli ko or Indus Valley civilization boliu ko thik ase yar pisor eta period hai jonuk ami ki boli ko Indus Valley civilization ite history eta kotha aro eta bostu ase ki history ji kono bostu eta flow chole history always goes in a flow এটা বস্তু হোৱাৰ কাৰণে আনটো বস্তু হয় আনটো বস্তু হোৱাৰ কাৰণে আনটো বস্তু হয় এ তোমালোকে হেলা বস্তু দেখা পাবা উইল ডু দ্যাট ঠিক আছে ইন্ডাস ভ্যালি সিভিলাইজেশনৰ পিছৰ এটা পিৰিয়ড আহে যোনক আমি কও দ্য ভেদিক পিৰিয়ড এন্ড দিস ইজ গোইং টু বি ভেৰি ভেৰি ইম্পৰ্টেন্ট আমাৰ ভেদাস গিখন দ্য ভেদিক পিৰিয়ড ঠিক আছে ভেদিক পিৰিয়ডত আমাৰ ভেদাস গিখন লিখা হৈছিল আপোনালোকে জানা আছে আমাৰ চাৰিখন ভেদা আছে ঋগবেদ সামবেদ যজুৰ্বেদ এণ্ড অথৰ্ববেদ ভেদাসৰ কথা কিমানে জানা এই পিৰিয়ডটোতে কোৱা হয় কি আমাৰ যিমান নলেজ আছে এই গুটে নলেজ খিনি আমি এই পিৰিয়ডটোতে পাইছিলো
আমাৰ যোনবিলাক এনচিয়েন্ট নলেজ আছে তোমালোকে জানা কি ইণ্ডিয়া কিমান ৰিচ হয় উইল টক এবাউট দ্যাট ঠিক আছে ইণ্ডিয়া স্পিৰিচুৱেল ইণ্ডিয়া ৱাজ দ্য ল্যান্ড অফ স্পিৰিচুৱেলিটি এতিয়াও আমাৰ এটা যদি তোমালোকে চোৱা কি মেডিটেশ্যন যোগা আমেৰিকাৰ মানুহে আহি পেলাই ফলো কৰে কিয় ইণ্ডিয়া ইজ নন এজ দ্য ল্যান্ড অফ স্পিৰিচুৱেলিটি এই গোটেই বস্তুবিলাক কোৱা হয় কি ভেদিক পিৰিয়ডটোত ডেভেলপ হৈছিল ওকে দেন ভেদিক পিৰিয়ডৰ পিছত যোনটো পিৰিয়ড আহে দ্যাট ইজ নন এজ দ্য পিৰিয়ড অফ দ্য মহাজনপদস লাহে লাহে আমি দেখা পাওঁ কি ডাঙৰ ডাঙৰ কিংডমছ আহিব ধৰিলে ডাঙৰ কিংডমছ ঠিক আছে কেনেকৈ আহিলে এই ছ'চাইটিখন কেনেকৈ ফৰ্ম হ'ল এতিয়া মই আৰু এটা কথা এটা ক'ব খুজিছোঁ ভেৰি ভেৰি ইণ্টাৰেষ্টিং আজিকালি তোমালোকে যোনখন ছ'চাইটি দেখা পাইছা আমাৰ যোনখন আজিকালি প্ৰেজেণ্ট ডে ছ'চাইটি আছে সেই ছ'চাইটিখনৰ যিকোনো ফিচাৰ্ছ আছে যেনেকৈ আমাৰ ছ'চাইটিখন আজিকালি ফাংচন কৰে দেট গোজ বেক টু দ্য ভেদিক পিৰিয়ড এনিথিং ইউ কেন ৰিলেট ইট বেক টু দ্য ভেদিক পিৰিয়ড ওয়েলকাম টু দিছ আমাৰ কিছুমান এনেকুৱা টপিক আছে যোনটো বহুত কণ্ট্ৰভাৰ্চিয়েল হয় বাট দেট গোজ বেক টু দ্য ভেদিক পিৰিয়ড ঠিক আছে মহাজনপদ আজি আমি ভেদিক পিৰিয়ডলৈকে কৰিব ট্ৰাই কৰিম এইবিলাক আমি আজি নকৰোঁ অ'কে দেন মহাজনপদ এটা জেগা নাই কাৰণে মই ইয়াতে লিখিছোঁ হা দিছ টাইমলাইন ইজ দ্য টাইমলাইন কণ্টিনিউছ জেগা নাই কাৰণে মই তলত লিখিছোঁ মহাজনপদৰ পিছত মানে মই এনেকৈ এটা এৰো এটা দি দিছোঁ মহাজনপদৰ পিছত যোনটো পিৰিয়ড আহে এখন বহুত পাৱাৰফুল মহাজনপদ আহি যায় দেট ইজ দ্য মৰিয়াছ দ্য মৰিয়ান কিংডম মৰিয়াছৰ কথা চবে শুনিছা অশোকাৰ কথা আই গেছ চবে শুনিছা ঠিক আছে অশোকা দি গ্ৰেট বুলি আমি কওঁ ঠিক আছে অশোকাৰ কথা চবে শুনিছা তো অশোকা কামছ টু পাৱাৰ মৰিয়াছ কাম টু পাৱাৰ এণ্ড মৰিয়াছৰ পিছত এটা আহে যোনটো আমি কওঁ দ্য পষ্ট মৰিয়ান পিৰিয়ড যেতিয়া মৰিয়ান পিৰিয়ডখন মৰিয়ান কিংডমখন ডিছইণ্টিগ্ৰেট হৈ যায় তেতিয়া যোনটো পিৰিয়ড আহে এইটোক আমি কওঁ পষ্ট মৰিয়ান পিৰিয়ড তাৰপিছত আমাৰ আৰু এটা পাৱাৰফুল এম্পায়াৰ আহে দেট ইজ দ্য গুপ্তা পিৰিয়ড ঠিক আছে গুপ্তা ডাইনেষ্টি এটা আমাৰ ডাইনেষ্টি আছিলে ইট ৱাজ আ ভেৰি পাৱাৰফুল ডাইনেষ্টি গুপ্তা পিৰিয়ডত কোৱা হয় আমাৰ এনচিয়েণ্ট আৰ্ট এণ্ড আৰ্কিটেকচাৰ বহুত ডেভেলপ হৈছিলে গুপ্তা পিৰিয়ডত এইটোও কোৱা হয় কি ইট ৱাজ দ্য গোল্ডেন এজ ইন ইণ্ডিয়াছ হিষ্ট্ৰী এতিয়া এইবিলাক কিয় কোৱা হয় উইল ষ্টাডি এবাউট অল দ্যাট ঠিক আছে তাৰপিছত যোনটো পিৰিয়ড আছে দেট ইজ নন এজ দ্য পোষ্ট গুপ্তা পিৰিয়ড এণ্ড দিছ ইজ দি এণ্টায়াৰ টাইম লাইন অফ এনচিয়েণ্ট হিষ্ট্ৰী পোষ্ট গুপ্তা পিৰিয়ডৰ লগতে আমাৰ এনচিয়েণ্ট হিষ্ট্ৰী শেষ হৈ যায় ঠিক আছে পোষ্ট গুপ্তা পিৰিয়ডৰ লগত আমাৰ এনচিয়েণ্ট হিষ্ট্ৰী কমপ্লিটলি শেষ হৈ যায় চবে ফলো কৰিব পাৰিছে ইয়ালৈকে কাৰোবাৰ কিবা ডাউট আছে যদি মোক প্লিজ দিব পাৰে চবে ইয়ালৈকে ফলো কৰিছে Okay, great. So let's start now. এতিয়া আমাৰ ইন্টাৰেষ্টিং পাৰ্ট ষ্টাৰ্ট হ'ব গৈ আছে ঠিক আছে তো এগেইন এই টাইমলাইনখন মই গুচাই দিছোঁ চবে এই টাইমলাইনখন এবাৰ আকৌ লিখি ল'বা মই আৰু এবাৰ লিখাই দিছোঁ ইয়াতে সৰুকৈ লিখিম এতিয়া মই we start with the Paleolithic period, then we have the Mesolithic period, then we have the Neolithic / the Chalcolithic period. এইকেইটা মিলি আমাৰ কি বনে আমাৰ বনে the Stone Age. Then আমাৰ আহে the Indus Valley civilization. This is very very interesting. আমি কৰিম আজি তাৰ লগতে we have the Vedic period, a very important period, the Vedic period. Then we have the Mahajanapada period. Then we have the Mauryan period. We have the post-Mauryan period. We have the Gupta period, and we have the post-Gupta period. And this is the entire timeline. This is the entire timeline for ancient history. এই টাইমলাইনটো যদি কোনোবাই ভালকে বুজি গৈছে তোমালোকে হিষ্ট্ৰী কংগ্ৰেচুলেশ্যনছ তোমালোকে হিষ্ট্ৰী প্ৰপাৰলি বুজি গৈছা ওকে তো লেটছ ষ্টাৰ্ট নাও লেটছ আণ্ডাৰষ্টেণ্ড দ্য ষ্টোন এজ অলপমান আমি পটককে ষ্টোন এজটো কৰি ল'ম ঠিক আছে এণ্ড দেন উইল বি মুভিং অন টু দ্য মষ্ট ইণ্টাৰেষ্টিং পাৰ্ট দেট ইজ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ঠিক আছে ওকে পটাপট আমি উই জাষ্ট নিড টু ন' কি এইকেইটা পিৰিয়ডত হৈছিলে কি ঠিক আছে আমি এই ফ্ল'টো বুজিব লাগিব লেটছ নট ৱেষ্ট এনি টাইম লেটছ ষ্টাৰ্ট with the first period যোনটো হয় the Paleolithic period. The Paleolithic period. যোনটো আমাৰ first period হয় that is the Paleolithic period. The Paleolithic period কি হৈছিলে ঠিক আছে this is the first phase of the Stone Age ঠিক আছে এতিয়া তোমালোকে চাগে এটা ফেনোমেনাৰ কথা শুনিছা যোনটো কোৱা হয় the Ice Age. Ice Ageৰ কথা চবে শুনিছা আমাৰ যেতিয়া গোটেই আৰ্থখন বৰফেৰে ঢাক খাই গৈছিল সেইটোক আমি কি বুলি কওঁ Ice Age বুলি কওঁ ঠিক আছে যেতিয়া Ice Age হৈছিলে আমাৰ গোটেই আৰ্থখন বৰফেৰে পুৰা কমপ্লিটলি ঢাক খাই গৈছিলে ঠিক আছে ঢাক খাই গৈছিলে যেতিয়া ঢাক তাৰ পিছত যোনটো পিৰিয়ড ষ্টাৰ্ট হয় লাহে লাহে কি হ'ল আমাৰ আৰ্থখন লাহে লাহে গৰম হ'ব ধৰিলে ঠিক আছে
যোনটো আমি গ্লোবেল ৱাৰ্মিং বুলি ক'ব পাৰি এইটো গ্লোবেল ৱাৰ্মিং নকয়তো আমি এতিয়া যোনটো কৰি আছো বহুতে ভাবে পিপল হেভ নো আইডিয়া এটা পিৰিয়ড আমাৰ টাইমত কি চলি আছিল আমাৰ চলি আছিল গ্লোবেল কুলিং লাহে লাহে আৰ্থখন ঠাণ্ডা হ'ব ধৰিছিলে এণ্ড আইচ এজ আহি গ'ল এণ্ড দেন দ্য টেম্পাৰেচাৰ ষ্টাৰ্টেড টু ৰাইজ লাহে লাহে যোনটোক আমি গ্লোবেল ৱাৰ্মিং ফেজ বুলি কওঁ লাহে লাহে টেম্পাৰেচাৰ বাঢ়িব ধৰিলে যেতিয়া টেম্পাৰেচাৰ বাঢ়িব ধৰিলে সেইখিনি সময়তে আমাৰ ষ্টাৰ্ট হয় দ্য পেলিঅলিথিক পিৰিয়ড পটাপট কৰিম আমি পেলিঅলিথিক পিৰিয়ড তো আমি জানো কি the temperature was what? The temperature was very cold. ঠিক আছে বিকজ আইচ এজৰ পৰা জাষ্ট আহি পাইছে ন ইয়াতে আইচ এজ আছিলে আইচ এজৰ পৰা জাষ্ট আমি গৈহে আছো তো টেম্পাৰেচাৰ লাহে লাহে গৰম হ'ব ধৰিলে কিন্তু কম্পেৰিটিভলি আজিৰ দিনত যদি আমি কম্পেয়াৰ কৰোঁ টেম্পাৰেচাৰ্ছ ৱেৰ কম্পেৰিটিভলি ভেৰি ভেৰি কুলাৰ অ'কে চবে ইয়ালৈকে ফ'ল' কৰিব গৈ আছে মই মাজে মাজে এইটো চাই থাকিম অ'কে ঠিক আছে টেম্পাৰেচাৰ ৱাজ কম্পেৰিটিভলি কুলাৰ চবে এই মাইণ্ড মেপ ষ্টাইলত যদি পঢ়া নহয় তোমাৰ ইয়াত এটা এডেড এডভান্টেজ আছে মই পিছত ক'ম এই মাইণ্ড মেপ টাইপত মই কিয় পঢ়াওঁ এইটো এটা এডভান্টেজ আছে মই তোমাক পিছত ক'ম অ'কে ত টেম্পাৰেচাৰ ৱাজ ৰিলেটিভলি কোল্ডাৰ when the temperature was cold সেইখিনি সময়ৰ যোনবিলাক এনিমেলছ আছিলে সেই এনিমেলছ বিলাকৰ সাইজ বিলাক বহুত ডাঙৰ আছিলে হয়নে নহয় নৰ্মেলি কি হয় যেতিয়া ঠাণ্ডা টেম্পাৰেচাৰ থাকে ন তো এনিমেলছৰ সাইজ বিলাক বাঢ়ি যায় কিয় বিকজ এনিমেলছ বিলাকক প্ৰটেক্ট কৰিবৰ কাৰণে ফেটটো লাগিব বেছি যদি বেছি এনাৰ্জি কনজিউম কৰিব লাগিব হয়নে নহয় তো সেইটো কাৰণে সিহঁতৰ সাইজ বিলাক ডাঙৰ আছিল তো তোমালোকে আৰু এটা বস্তু শুনিছা চাগে এটা কনচেপ্ট যোনটোক আমি কি বুলি কওঁ মেগাফনা বুলি কওঁ আগতে যি বস্তু আছিল যি জন্তু আছিলে এইবিলাক সাইজত বহুত ডাঙৰ আছিলে ডাঙৰ জন্তু যেনেকে তোমালোকে আগতে হাতী নাছিলে আগতে এলিফেণ্ট নাছিলে আগতে কি আছিল মেমথ আছিলে ঠিক আছে আগতে নৰ্মেল টাইগাৰ্ছ নাছিলে আগতে সেবৰ টুথ টাইগাৰ আছিলে ঠিক আছে আগতে সৰু পাইথন বা এনাকন্ডা নাছিলে আগতে টাইটেনো বোৱা আছিলে ঠিক আছে আগতে গ্ৰেট হোৱাইট শাৰ্ক নাছিলে আগতে মেগালডন আছিলে তো এইবিলাক আমাৰ কি হয় এইবিলাক আমাৰ মেগাফনা ডাঙৰ জন্তু ওকে জন্তুবিলাকৰ সাইজ বিলাক ডাঙৰ আছিল টেম্পাৰেচাৰটো ঠাণ্ডা আছিল ঠিক আছে ইয়ালৈকে সবে বুজিব পাৰিছে ওকে না বুজি গৈ থাকা ভেৰি ভেৰি ইণ্টাৰেষ্টিং তো আৰ্লি যোনখিনি হিউমেনছ হয় যোনখিনি আমাৰ আৰ্লি হিউমেনছ হয় হিউমেনছ বিলাকৰ সাইজ বিলাকতো সৰুৱে আছিল ন কম্পেৰিটিভলি হয়নে নহয় হিউমেনছৰ সাইজ বিলাক এনিমেলছৰ সাইজৰ সাথে কম্পেৰিটিভলি সৰুৱে আছিল তো আৰ্লি হিউমেনছ বিলাকে কি কৰিছিল এনিমেলছৰ সাইজটো সিন্স ডাঙৰ হয় আৰ্লি হিউমেনছে এনিমেলছ বিলাকক কি কৰিব ভয় খাব বিকজ এনিমেলছৰ সাইজ বিলাক ডাঙৰ হয়নে নহয় তো ভয় খাব হয়নে নহয় প্লাছ টেম্পাৰেচাৰটো বহুত ঠাণ্ডা ঠিক আছে টেম্পাৰেচাৰটো বহুত ঠাণ্ডা তো আৰ্লি হিউমেনছ বিলাক ক'ত থাকিছিলে ইহঁতি থাকিছিলে কেভৰ ভিতৰত কিয় থাকিছিলে দুটা বস্তু কাৰণে এটা এনিমেলছ বিলাকৰ পৰা সিহঁতি ভয় খায় আগতেতো ৰাতি লাইট নাছিল ফায়াৰ ডিস্কভাৰ হোৱাই নাছিল প্ৰপাৰলি তেতিয়ালৈকে ফায়াৰ সিহঁতি ইনভেন্ট কৰিব পৰা নাছিল ডিস্কভাৰ কৰিব পৰা নাছিল প্ৰপাৰলি হয়নে নহয় সিহঁতি ফায়াৰৰ কথা জানিছিলে হয় কিন্তু সিহঁতি ফায়াৰ কেনেকে বনাব লাগে কেনেকে প্ৰডিউচ কৰিব লাগে সেইটো নাজানিছিলে ঠিক আছে তো এই আৰ্লি হিউমেনছ বিলাকৰ ফায়াৰ নাছিলে তো সিহঁতি এনিমেলছ বিলাকক বহুত ভয় খাইছিল ৰাতি কোনোবা শুই আছে এটা আহিব চুচৰালে গুজি গ'ল কোনোবা এনিমেল কাম এটা সেইটো কেনেকুৱা ভয় খাব আৰু ডাঙৰ এনিমেল হয় চব ডাঙৰ এনিমেলছ হয়নে নহয় তো মানুহবিলাকে ভয় খাব তো মানুহবিলাকে ক'ত থাকিছিল আগতে কেভৰ ভিতৰত থাকিছিল কেভৰ ভিতৰত এইটো কাৰণেও থাকিছিল বিকজ টেম্পাৰেচাৰটো ঠাণ্ডা হয় কেভৰ ভিতৰত কি হ'ব কেভৰ ভিতৰত হ'ব গৰম বুজি পাই আছা তো এতিয়া তোমালোকক যদি মই সুধো কি পেলিঅলিথিক পিৰিয়ডৰ মোক ফিচাৰ্ছখিনি কোৱা ইট বিকাম সো ইজি মুখস্থ নকৰাকৈ আমি জানো টেম্পাৰেচাৰ ঠাণ্ডা আছিল এনিমেলছৰ সাইজ ডাঙৰ আছিল মানুহবিলাকে এনিমেলছবিলাক ভয় খাইছিলে সেইকাৰণে ক'ত থাকিছিলে কেভৰ ভিতৰত থাকিছিলে বুজি পাই আছা এতিয়া কেভৰ ভিতৰত থাকি পেলাই মানুহবিলাকে কৰিব কি মানুহবিলাকে কি কৰিছিলে পেইণ্টিংছ কৰিছিলে কেভৰ ভিতৰত পেইণ্টিংছ কৰিছিল এই পেইণ্টিংছ পাৰ্টটো আমি আৰ্ট এণ্ড কালচাৰত কভাৰ কৰিম কেনেকুৱা ধৰণৰ পেইণ্টিংছ কি টাইপ অফ পেইণ্টিংছ কোনটো ষ্টাইলত পেইণ্টিং আঁকিছিলে মানুহবিলাকে কেভৰ ভিতৰত থাকি কৰিব কি ব'ৰটো হৈ যাব ন আজিকালি সব ছ'চিয়েল মিডিয়াত স্ক্ৰল কৰি থাকে তাতে আগৰ মতে এইবিলাক নাছিলে হয়নে নাই তো মানুহবিলাকে কি কৰিছিল পেইণ্টিংছ কিয় কৰিছিলে টু এডুকেট দি পিপল দেখাব লাগিব ন সৰু বাচ্চাবিলাকক দেখাব লাগিব কি এইটো যোনটো ওচৰত নাযাবি মাৰি দিব বুজি পালা তো সেইটো কাৰণে সিহঁতে কি কৰিছিলে পেইণ্টিংছ কৰিছিলে কিহৰ পেইণ্টিংছ কৰিছিলে এনিমেলছ বিলাকৰ পেইণ্টিংছ কৰিছিল কিয় বিকজ যোনটো বস্তু সিহঁতি ভয় খায় সেই বস্তুটোৰে সিহঁতি পেইণ্টিং কৰিব হয়নে নহয় দেখাব লাগিব ন বাচ্চাটোক এইটো ওচৰত নাযাবি মৰিবি বুজি পালা দ্যাট ইজ ৱাই দে ইউজ টু পেইণ্ট অলছো ডিউৰিং দ্যাট পিৰিয়ড তো এই গোটেই বস্তুবিলাক মিলি তোমালোকৰ কি বনি গ'ল দ্য ফিচাৰ্ছ অফ দ্য পেলিঅলিথিক পিৰিয়ড সেইকাৰণে মই মাইণ্ড মেপ ইউজ কৰি পঢ়াওঁ তেতিয়া কি হৈ যায় জানা তোমালোকে মুখস্থ মাৰিব দৰকাৰ নাই তোমালোকে নৰ্মেলি বুজি পাই যোৱা কি বস্তু কৈছিলে অ'কে ইয়ালৈকে চবে মোক এটা থামছ আপ দিয়া চবে বুজি পাইছা নে নাই চবে মোক এটা থামছ আপ দিয়া চবে ইয়ালৈকে বুজি আছে নে নাই মজা লাগিছে yes I like want you all to like take the fun তোমালোকে এই যোনটো মজা যোনটো আছে আমাৰ হিষ্ট্ৰী পঢ়া যোনটো মজা আছে হিষ্ট্ৰীত যোনটো নলেজ আছে সেইটো মই তোমালোকক ল'ব দিম কাৰণ হিষ্ট্ৰী সবাই বৰিং বুলি ভাবে
মই কওঁ কি হিষ্ট্ৰী ইমান ইণ্টাৰেষ্টিং হয় আমি কেতিয়াও সেই ইণ্টাৰেষ্টিং ৱে নপঢ়িলোৱে এতিয়া তোমালোকে কি কৰিবা কি হয় মানুহবিলাকে কি কৰে হিষ্ট্ৰী কিতাপ খুলিব পেলিঅলিথিক এজৰ গোটেইখিনি ফিচাৰ্ছ মুখস্থ মাৰিব এইটো আছিল পাহৰি যায় মই এক্সাম্পল দেখাম তোমালোক কেনেকৈ পাহৰি যাবা হয়নে নহয় Okay, moving on. ঠিক আছে তো this is why I prefer কি মই PDF তো তোমাক লিখি নেদেখাও I prefer a blank slide যাতে মই মাইন্ড মেপ আঁকিব পাৰোঁ এতিয়া এই মাইন্ড মেপটোৰ এটা ফাইদা মই কৈছো এটা ফাইদা আছে তোমালোক কোৱা ফাইদাটো কি হয় তোমালোকে যেকা মেইনছ এক্সামিনেশ্যন লিখিবা ঠিক আছে তো বহুত মানুহে কি কৰে পেৰাগ্ৰাফত লিখে এতিয়া পেৰাগ্ৰাফত লিখাটো বেয়া কথা নহয় কিন্তু কি হয় যোনটো এক্সামিনাৰে তোমালোকৰ পেপাৰখন চেক কৰিব তাৰ কথাটো ভাবাচোন কি ডেইলি 200-300 কপি চেক কৰি আছে সবে পেৰাগ্ৰাফত লিখি আছে কি দেখি ব'ৰ হৈ যাব তাৰ কিমান পঢ়িবহি বাট কোনবাই যদি এনেকা ধুনীয়াকে মাইন্ড মেপ আঁকি পেলাই প্ৰেজেন্ট কৰি দিয়ে নিজৰ আইডিয়াটো ঠিক আছে সিটো দেখি পেলাই জানিব ন সি কোৱেশ্চনটো দেখিয়ে বুজি পাই যাব এই ল'ৰাটা জানে দেই এই মানুহজনে জানে কি লিখি আছে প্ৰপাৰলি ধুনীয়াকে এক্সপ্লেইন কৰি দিছে তুমি মাৰ্কছটো বেছি পাবা মেইনছত বুজি পাই আছা তো দ্যাটছ হোৱাই আই আৰ্জ পিপল টু ষ্টাডি ইন আ মাইন্ড মেপ কাইণ্ড অফ ৱে টাইম লাইন মাইন্ড মেপ এইবিলাক বস্তু ইনকৰ্পৰেট কৰা ইন ইয়ৰ ষ্টাডিজ ঠিক আছে এইবিলাক এতিয়াৰ পৰাই কৰিব লাগিব পিছত হঠাৎ কৰবা আহিব এক্সামিনেশ্যন হলত তোমালোকৰ ষ্ট্ৰেছত এইবিলাক বস্তু একো নোলাবই এইবিলাক তোমালোকৰ হাতত থাকিব লাগিব প্ৰেক্টিছ কৰি থাকিব লাগিব তোমালোকে বুজি পাই আছা দিছ ইজ ৱাই আই টিচ ইন দিছ মেনাৰ ঠিক আছে ওকে ভেৰি গুড সবৰ ধুনীয়া কমেণ্ট পালে ভাল লাগে সবে যেগে ইমান ধুনীয়া কমেণ্ট দিয়ে দেখা বঢ়িয়া লাগে চাই পেলাই ওকে লেটছ কণ্টিনিউ ওকে তো পেলিঅলিথিক এজ তোমালোকে ফিচাৰ্ছখিনি গম পালা কি আছিল টেম্পাৰেচাৰ ঠাণ্ডা আছিল এনিমেলছৰ চাইজ ডাঙৰ আছিল কাৰণে কি হ'ল মানুহবিলাকে ভয় খাইছিল ক'ত থাকিছিল কেভৰ ভিতৰত থাকি কি কৰিছিল পেইণ্টিংছ কৰিছিল হয়নে নহয় ইয়াতে আৰু এটা বস্তু আছে কি এনিমেলছৰ চাইজ যেতিয়া আগতে মানুহে খাইছিল কি হয়নে নহয় আগতে মানুহে কি খাইছিলে আগতে মানুহে আইদাৰ দে ইউজ টু স্কেভেঞ্জ ফৰ ফুড অৰ হাণ্ট ফৰ ফুড দুটা অপশ্যনটো সিহঁতৰ আছিলে আমাৰ হিউমেন বিংছ ৱাৰ কাৰ্নিভৰ্ছ মানে আমিতো ভেজিটেৰিয়ান নাছিলোঁ আমি ভেজিটেৰিয়ান নাছিলোঁ নেকি আমি কেইটা ভেজিটেৰিয়ান নাছিলোঁ উই ৱাৰ অলৱেজ কাৰ্নিভৰ্ছ হয়নে নহয় টপ অফ দ্য ফুড চেইন সদায় কাৰ্নিভৰাছ হ'ব লাগিব তোমালোকে কেতিয়াবা দেখা পাইছা নেকি টপ অফ দ্য ফুড চেইন ইজ যোনটো আলফা প্ৰেডেটৰ হয় যোনটো আলফা স্পিচিজ হয় সেইটো কেতিয়াবা হাৰ্বিভৰ্ছ হয় বুলি ইটছ অলৱেজ কাৰ্নিভৰ্ছ তো আগতে আমি কাৰ্নিভৰ্ছ আছিলোঁ আমি হাণ্টাৰ গ্যাদাৰাৰ্ছ আছিলোঁ হয়নে নহয় তো আমি হাণ্টিং কৰিছিলোঁ এতিয়া এই মানুহখিনিয়ে যদি এই ডাঙৰ জন্তুটোক হাণ্ট কৰিব লাগিব যোনবিলাক ৱেপনছ আছে যোনবিলাক ৱেপনছ হয় ৱেপনছৰ চাইজবিলাকো কি হ'ব লাগিব ডাঙৰ হ'ব লাগিব বুজি পালা তো দিছ ইজ এ ট্ৰিক এতিয়া তোমালোকে যেতিয়া দেখা পাবা কেতিয়াবা APSC বা UPSC এনেকুৱা ধৰণৰ কুৱেশ্যন আহি যায় কি কোনটো এইটো এটা তোমালোকক 4টা ৱেপন দি দিব কোনটো ৱেপন পেলিঅলিথিক পিৰিয়ডৰ হয় এতিয়া তোমালোকে ক'ব কি ইমান কেনেকৈ মুখস্থ ৰাখিব এইটো ফেক্টুৱেল ইনফৰমেশ্যন হয় তেতিয়া তোমালোকৰ কনচেপ্ট কামত আহিব কি আমি জানো কি পেলিঅলিথিকৰ ৱেপনছবিলাক ডাঙৰ আছিলে তো কোনটো ডাঙৰ ৱেপন আছে চাই ল'বা এইকেইটা ৱেপনৰ কোনটো চবতছে ডাঙৰ যোনটো চবতছে ডাঙৰ সেইটোৱে তোমাৰ আনচাৰ দিছ ইজ হাউ কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং হেল্পছ ইউ ইন ইয়ৰ প্ৰিলিমছ এক্সামিনেশ্যন টু এলিমিনেট আনচাৰ্ছ Okay, let's continue. ঠিক আছে thank you for all the comments, all the lovely comments. Thank you everyone. মই বাৰে কৈ আছো let's continue. ঠিক আছে okay এটা আৰু মজা লাগিব we are just starting আমি এটা ইন্ডাস ভ্যালিত আহাই নাই ইন্ডাস ভ্যালি আহিলে তো it's going to be much more interesting. I urge everyone কি তোমালোকৰ যদি কোনবা এনেকা মানুহ আছে যদি হিষ্ট্ৰী বেয়া পায় এটা কোৱা কি ফোন কৰি পেলাই কোৱা এই ইউটিউব চা এটা হিষ্ট্ৰী নোশন বদলি যাব তোমালোকৰ আজি okay let's move on to the Mesolithic period. এটা আমি জানো কি পেলিঅলিথিকত কি হৈছিল এটা আমি এটা বস্তু জানো কি যোনটো টেম্পাৰেচাৰ হয় এটো লাহে লাহে যোনটো টেম্পাৰেচাৰটো লাহে লাহে কি হ'ব ধৰিলে টেম্পাৰেচাৰটো লাহে লাহে ওয়াৰ্ম হ'ব ধৰিলে গৰম হ'ব ধৰিলে হয় নহয় টেম্পাৰেচাৰ লাহে লাহে গৰম হ'ব ধৰিলে বিকজ আমি আহি আছো ন গ্লোবেল কুলিঙৰ পৰা আমি গ্লোবেল ওয়াৰ্মিঙলৈ আহি আছো তো টেম্পাৰেচাৰ লাহে লাহে বাঢ়িব ধৰিলে এটা তোমালোকে মোক কোৱা টেম্পাৰেচাৰ যেকা বাঢ়িব ধৰিব এনিমেলছৰ সাইজটো কমিব ধৰিব হয় নহয় অবভিয়াছলি এটা বেছি ফেট লৈ ঘূৰিব কেনেকৈ এটা মৰি যাব তাতে হয় না মোৰ এটা জ্যাকেটটো পিন্ধাতে গৰম উঠিছে because of all the energy I am having right now for the class ঠিক আছে মোৰ এটা জ্যাকেট পিন্ধি এটা গৰম লাগিছে এতিয়া এডু ঠিক আছে ওকে এনিৱেজ তো এনিমেলছৰ যোনটো সাইজ হয় এটো এটা কি হ'ব ধৰিলে লাহে লাহে সৰু হ'ব ধৰিলে প্লাস যেটা মই মেজোলিথিক পিৰিয়ড বুলি কওঁ ন যেটা মই মেজোলিথিক পিৰিয়ড বুলি কওঁ তোমালোকে এটা বস্তু তোমালোকৰ মাইন্ডত সদায় থাকিব লাগে মেজোলিথিক পিৰিয়ড ইজ দ্য পিৰিয়ড যেতিয়া ফায়াৰ প্ৰথমবাৰৰ কাৰণে মানুহে ডিস্কভাৰ কৰিছিল দিস ইজ এ গেম চেঞ্জাৰ ঠিক আছে ফায়াৰ এণ্ড হুইল ঠিক আছে ফায়াৰ এণ্ড হুইল এই দুটা বস্তু তোমালোকৰ মাইন্ডত ক্লিক কৰিব লাগিব মই মেজোলিথিক কোৱাৰ লগে লগে তোমালোকৰ মাইন্ডত ফায়াৰ আৰু হুইল দুটা বস্তু ক্লিক কৰিব লাগিব ঠিক আছে মই কম দেই মেজোলিথিক পিৰিয়ড তোমালোকে সদায় মনত ৰাখিবা কি ফায়াৰ was discovered and it was for the first time ফায়াৰ মানুহে কেনেকৈ বনাব লাগে পাথৰ ঘুৰি পেলাই যে জুই বনাইছিলে সেইটো বস্তু খেতি শিকিলে ঠিক আছে মেজোলিথিক পিৰিয়ড শিকিলে ওকে তো মেজোলিথিক পিৰিয়ড কি গম পালো আমি টেম্পাৰেচাৰ গৰম হৈ গ'ল লাহে লাহে এনিমেলছৰ সাইজটো সৰু হৈ গ'ল
মানুহে ফায়াৰ আৰু হুইল ডিস্কভাৰ কৰিলে ওকে বিফৰ কামিং টু দ্য হুইল লেটছ টক এবাউট ফায়াৰ এটা তোমালোকে চোৱা যোনবিলাক আগৰ হিউমেন্স আছিলে সিহঁতি এতিয়া এনিমেলছ বিলাকৰ পৰা সিহঁতৰ লাহে লাহে ভয়টো কমিব ধৰিলে নে নাই ধৰা চোৱা এতিয়া এনিমেলছৰ সাইজটো সৰু হৈ গ'ল তো এনিমেলছৰ সাইজটো সৰু হৈ গ'লে এটা আৰু এটা বস্তু আহিব যোনবিলাক ৱেপনছ হয় ৱেপনছৰ সাইজটো লাহে লাহে সৰু হ'ব ধৰিব হয়নে নহয় ৱেপনছ বিলাক আৰু এডভান্সড হ'ব ধৰিব মানুহে শিকি লাগিব এতিয়া এনেকে বনাব লাগে আচ্ছা এনিমেলৰ সাইজটো সৰু তাতে ডাঙৰ ৱেপন লৈ থৰি মাৰিম তাকে মই সৰু ৱেপন লৈ মাৰিম হয়নে নহয় মই হাতী এটা মাৰিবৰ কাৰণে যোনটো ৱেপন ইউজ কৰিম মই হৰিণা এটা মাৰিবৰ কাৰণে থৰি না সেইটো ইউজ কৰিম বেলেগ ইউজ কৰিম হয়নে নহয় তো ৱেপনৰ সাইজটো লাহে লাহে সৰু হ'ব ধৰিলে তাৰ লগতে মানুহৰ যোনটো ভয় আছিল এনিমেলছৰ প্ৰতি সেইকাৰণে যদি কেইবাৰ ভিতৰত থাকিছিলে সেইটো লাহে লাহে কি হ'ল কমিব ধৰিলে তো মানুহবিলাকে কি কৰিলে আৰ্লি হিউমেন্সে কি কৰিলে দে ষ্টাৰ্টেড কামিং আউট অফ দ্য কেভছ যদি কেভৰ পৰা ওলাই আহি পেলাই কি কৰিব ষ্টাৰ্ট কৰিলে এক্সপ্ল'ৰ কৰিব ষ্টাৰ্ট কৰিলে আৰু অপেনত থাকিব ষ্টাৰ্ট কৰিলে অপেনলি থাকিব ষ্টাৰ্ট কৰিলে কেভৰ পৰা ওলাই আহিলে যদি কেভৰ পৰা লাহে লাহে ওলাই আহিলে এটা বুজা কেভৰ পৰা কিয় ওলাই আহিলে দুটা কাৰণ এটা এনিমেলছৰ পৰা ভয়টো লাহে লাহে কমি গ'ল সেকেন্ড কেভৰ ভিতৰত গৰম উঠিব নুঠে টেম্পাৰেচাৰটো গৰম চোৱা টেম্পাৰেচাৰ লাহে লাহে গৰম হৈ গৈ আছে তো কেভৰ ভিতৰত গৰম উঠিব সেইকাৰণে সতি বাহিৰত ওলাই গুচি আহিলে বুজি পালা প্লাছ আৰু এটা ৰিজন আছে ফায়াৰ ৱাজ ডিস্কভাৰ্ড তো এতিয়া যোনটো ক্ষেত্ৰত ৰাতি নৰ্মেলি যদি ভয় খাইছিল কি কোনোবা এটা জন্তু আহিব চুচৰালৈ গুচি যাব কাৰোবাক সেইটো ভয়ো নাই চব পিনে জুই লগাই দিব ক'ৰ পৰা জন্তু আহিব জন্তু পলাব উল্টাই বুজি পালা তো সেইটো কাৰণে এতিয়া সিহঁতৰ সেই ভয়টো নাই তো মানুহে এতিয়া অপেনলি কি কৰা আৰম্ভ কৰিলে দে ষ্টাৰ্টেড এক্সপ্ল'ৰিং অলছ' এণ্ড যেতিয়া সিহঁতি এক্সপ্ল'ৰ কৰা আৰম্ভ কৰিলে নিজৰ চাৰাউণ্ডিংছখিনি নিজৰ বস্তুবিলাক যেতিয়া সিহঁতি এক্সপ্ল'ৰ কৰা আৰম্ভ কৰিলে তেতিয়া কি ডিস্কভাৰী হ'ল তেতিয়া ডিস্কভাৰী হ'ল অফ দ্য হুইল এটা কথা যে আছে নেচেচিটি ইজ দ্য মাদাৰ অফ ইনভেনশ্যন বুলি যেতিয়া কিবা এটা বস্তু আমাক দৰকাৰ হয় তেতিয়াহে আমি সেই বস্তুটো পাওঁ বুজি পালা হয়নে নহয় তো যেতিয়া মানুহে এক্সপ্ল'ৰ কৰা আৰম্ভ কৰিলে তেতিয়া সিহঁতি কি ডিস্কভাৰ কৰিলে সিহঁতি হুইল ডিস্কভাৰ কৰিলে তো এই গোটেই বস্তুখিনি মিলি পেলাই আমাৰ মেজলিথিক পিৰিয়ডৰ ফিচাৰ্ছ বনি যায় কি হয় টেম্পাৰেচাৰ বাঢ়ি গ'ল এনিমেলছৰ সাইজ কমি গ'ল ফায়াৰ ডিস্কভাৰ হৈ গ'ল তো মানুহবিলাকে কি কৰিলে লাহে লাহে কেভৰ পৰা ওলাই আহি কি কৰিলে অপেনত থকা আৰম্ভ কৰিলে কিয় কেভৰ ভিতৰত গৰম টেম্পাৰেচাৰ গৰম এনিমেলছৰ সাইজ সৰু ভয় কমি গ'ল এনিমেলছৰ পৰা ভয় এইটো কাৰণেও কমিলে ফায়াৰ ৱাজ ডিস্কভাৰ্ড ওলাই আহি পেলাই কি কৰিলে এক্সপ্ল'ৰ কৰা ষ্টাৰ্ট কৰিলে যেতিয়া এক্সপ্ল'ৰ কৰা ষ্টাৰ্ট কৰিলে তেতিয়া সিহঁতি কি ডিস্কভাৰ কৰিলে হুইল ডিস্কভাৰ কৰিলে অ'কে সবৰে ক্লিয়াৰ কেনেকুৱা লাগিছে মেজলিথিক পিৰিয়ডৰ এই গোটেইখিনি ফিচাৰ্ছ তোমালোকৰ একদম ইজিলি হৈ গ'ল অ'কে বুজি পাই আছা মেজলিথিক পিৰিয়ডৰ এই গোটেইখিনি ফিচাৰ্ছ তোমালোকে মুখস্থ নকৰাকে শিকি গ'লা এতিয়া তোমালোকে কিতাপত চাই মুখস্থ মাৰি থাকিব নালাগে পিডিএফটো তোমালোকে চব পাবা ঠিক আছে কিন্তু তোমালোকে এতিয়া উইদাউট ইভেন থিংকিং সব বস্তু এটা ফ্লোত গৈ আছে চোৱা এটা ফ্লোত চলি আছে বস্তুবিলাক কিবা এটা হোৱাৰ কাৰণেহে আনটো বস্তু হয় বুজি পাই আছা দিছ ইজ হাউ উই ফৰ্ম কানেকশ্যনছ দিছ ইজ হোৱাট ইজ কল্ড মেট্ৰিক কানেকশ্যন তোমালোকে কানেকশ্যন বনাব লাগিব লিংক বনাব লাগিব লিংকিং ছাবজেক্টছ লিংকিং টপিকছ লিংকিং কনচেপ্ট সব বস্তু আমি লিংক কৰি দিব জানিব লাগিব দিছ ইজ হোৱাট হিষ্ট্ৰী ইজ অল এবাউট ঠিক আছে আমি সব বস্তু লিংক কৰিব জানিব লাগিব তেতিয়া লজিকেলি যে আমি বস্তুবিলাক লিংক কৰিম ইট গেটছ ভেৰি ভেৰি ইণ্টাৰেষ্টিং হয়নে নহয় মোক এটা প্ৰপাৰ ফিডবেক পটককে যেতিয়া আমি বস্তুবিলাক লিংক কৰিব শিকো তেতিয়া বস্তুবিলাক অট'মেটিকলি ইণ্টাৰেষ্টিং হৈ যায় হয়নে নহয় তেতিয়া আমাৰ মাথা ক্লিক কৰে ন এইটো হয় দেখোন হয়নে নহয় okay thank you everyone okay let's continue ইয়ালৈকে সবৰে মন থাকিব now let's move on to the Neolithic period now we will look about the মই কালাৰটো বদলাই লওঁ now let's go to the Neolithic period মেজলিথিকলৈকে আমাৰ এটা ক্লিয়াৰ হৈ গ'ল আমি বুজি পালো মেজলিথিকলৈকে ঠিক আছে okay great তো এতিয়া নিঅলিথিক পিৰিয়ডত কি হৈছে এতিয়া নিঅলিথিক পিৰিয়ড কোৱাৰ লগে লগে তোমালোকৰ মাইণ্ডত এটা বস্তু আহিব লাগে এণ্ড দ্যাট ইজ গোইং টু বি এগ্ৰিকালচাৰ ঠিক আছে নিঅলিথিক কোৱাৰ লগে লগে তোমালোকৰ মাইণ্ডত কি আহিব লাগে এগ্ৰিকালচাৰ ওকে এটা কেনেকৈ এগ্ৰিকালচাৰলৈ গৈ পালো আমি এটা সেইটো চাম এতিয়ালৈকে মেজলিথিকলৈকে আমি এইটো শিকিলো কি মানুহবিলাকে ওলাই আহি পেলাই এক্সপ্ল'ৰ কৰা আৰম্ভ কৰিলে ঠিক আছে মানুহবিলাকে ওলাই আহি এক্সপ্ল'ৰ কৰা আৰম্ভ কৰিলে ওকে এতিয়া কি হ'ল যেতিয়া সিহঁতি এক্সপ্ল'ৰ কৰা আৰম্ভ কৰিলে হুইল ডিস্কভাৰ হ'ল হয়নে নহয় ওকে তেতিয়া এটা প্ৰব্লেম হ'ল লাহে লাহে মানুহৰ এক্সপ্ল'ৰ কৰাত প্ৰব্লেম হ'ব ধৰিলে এতিয়া কিয় কোনোবাই মোক ক'ব পাৰিব নেকি কিয় মানুহৰ এক্সপ্ল'ৰ কৰাত প্ৰব্লেম হ'ল বিকজ এতিয়া মানুহৰ ভয়টো নাই এনিমেলছৰ কাৰণে হয়নে নহয় মাইণ্ডত ৰাখিবা চব বস্তু দেই মানুহৰ এনিমেলছৰ কাৰণে ভয়টো নাই ঠিক আছে তো যেতিয়া মানুহবিলাকে অপেনলি আহি থকা হ'ল কেভৰ ভিতৰততো লিমিটেড জেগা আছে কিমানটা মানুহ থাকিব পাৰিব এতিয়া সিহঁতি অপেনত থাকে আনলিমিটেড জেগা
তো মানুহৰ পপুলেশ্যন অলসো স্টাৰ্টেড টু ইনক্ৰিজ বুজি পাই আছা ভয় নাই জেগা বেছি আছে পপুলেশ্যন অলসো স্টাৰ্টেড টু ইনক্ৰিজ বুজি পালা population started to increase when the population increased তেতিয়া মানুহৰ এক্সপ্লোৰ কৰাত বা ঘূৰি ফুৰাত অলপমান প্ৰবলেম হ'ব নে নহয় অবভিয়াসলি হ'ব এটা গ্ৰুপত যদি বাচ্চা আৰু বুঢ়া থাকে আমি কেনেকৈ ট্ৰেভেল কৰিম বুজি পাই আছা ট্ৰেভেল কৰাত আমাৰ প্ৰবলেম হ'ব তো মানুহে কি কৰিলে এটা জেগাত সেটেল ডাউন হ'ব ষ্টাৰ্ট কৰিলে they started settling down in one place বুজি পালা they started settle down in one place এটা সেটেল ডাউন হওঁতে এটা প্ৰবলেম আছিল প্ৰবলেমটো কি জানা আগতে মানুহবিলাকে এক্সপ্লোৰ কিয় কৰিছিল জানা আগতে মানুহে এক্সপ্লোৰ কৰিছিলে বিকজ সিহঁতি আছিলে হান্টাৰ গ্যাদাৰাৰ্ছ হয় নহয় এটা জেগাত থাকে এতিয়া সাপোজ কৰা মই এটা পাৰ্টিকুলাৰ জেগাত মই গুৱাহাটীত থাকো মই যদি গুৱাহাটীত হান্টিং কৰো এনে এক্সাম্পল দি আছো দেই সবে লিটাৰেলি নলবা তো গুৱাহাটীত সাপোজ মই যদি হান্টিং কৰো তে গুৱাহাটীত যিমানখিনি জন্তু আছে সেইটো লিমিটেড নাম্বাৰছ ফাইনাইট এমাউণ্ট লিমিটেড নাম্বাৰ অফ জন্তু আছে সব মই যদি ডেইলি হান্ট কৰি থাকো জন্তুবিলাকৰ পপুলেশ্যনটো জন্তুবিলাকৰ নাম্বাৰছটো কমি আহি থাকিব যেতিয়া কমি যাব তে মই নতুন এটা জেগাত গুচি যাম তাতে হান্ট কৰা আৰম্ভ কৰিম হয়নে নহয় কিন্তু যেতিয়া মই এটা জেগাতে সেটেল ডাউন কৰি ললো বিকজ মোৰ এক্সপ্লোৰ কৰোতে প্ৰবলেম হৈছে তেতিয়া মই জন্তুবিলাক জেগা হান্ট কৰি থাকিম সিহঁতৰ নাম্বাৰটো কমি যাবনে নাই এটা সময়ত গৈ পেলাই এনেকা হ'ব কি মোৰ ওচৰত আৰু খাবলৈ খাদ্য নাই বিকজ সব জন্তু মই অলমষ্ট খাই পেলালো বুজি পালা তো যেতিয়া মই সেটেল ডাউন কৰিলো তেতিয়া এটা প্ৰবলেম আহিলে তেতিয়া আই ৱাজ ফৰ্সড টু ডু হোৱাট আই ৱাজ ফৰ্সড টু ডু এগ্ৰিকালচাৰ মই খেতি কৰিবই লাগিব ভাই এতিয়া মই ক'ত পাম ইমান খানা এটা জেগাতো ফাইনাইট এমাউণ্ট অফ ৰিসোৰ্সেছ থাকে ন যেতিয়া মই এটা জেগাত সেটেল ডাউন কৰিলো তেতিয়া মই খেতি কৰিবই লাগিব আই এম ফৰ্সড টু গো এণ্ড ডু ষ্টাৰ্ট এগ্ৰিকালচাৰ ওকে এম আই ক্লিয়াৰ ইয়ালৈকে এম আই ক্লিয়াৰ বুজি পাই আছা তো এগ্ৰিকালচাৰ ষ্টাৰ্টেড ডিউৰিং দিছ পিৰিয়ড অলসো ওকে আনাদাৰ থিং এটা জেগা মই এটা জেগাত সেটেল ডাউন কৰিম তেতিয়া কি হ'ব তাৰ লগতে মোৰ কি হ'ব এতিয়া মই বনাব লাগিব ঘৰ হাউজেছ অলসো স্টাৰ্টেড টু বি বিল্ট ডিউৰিং দিছ পিৰিয়ড মই ঘৰ বনাব লাগিব ক'ত থাকিম থৰি না ওপেনলি থাকিম এতিয়া মই এটা জেগাতে থাকো সদায় ইয়াতেই থাকো বোলে মই ট্ৰেভেল কৰি আছো তেতিয়া মই এটা পাৰ্টিকুলাৰ জেগাত ঘৰ নবনাম মই ইয়াতেই থাকো তে মই ঘৰটোতো বনাম ন ঘৰ কিহেদি বনাম লোকেলি যি মেটেৰিয়েলছ এভেইলেবল আছে সেইটো দি বনাম তো কিহেদি বনালো ঘৰ আমি বনালো কিহেদি পেলাই মাড ব্ৰিক্স হয় নহয় মাড ব্ৰিক্স ইটা দি পেলাই আমি ঘৰ বনালো লাহে লাহে ইটা আৰু খেৰ মাড ব্ৰিক্স এণ্ড ষ্ট্ৰ লিখিব পাৰা তোমালোকে মাড ব্ৰিক্স এণ্ড ষ্ট্ৰ এইকেইটা বস্তু দি পেলাই আমি কি বনালো ঘৰ বনাব বুজি পালা তো দিছ ইজ হোৱাট is a flow of history এটা ফ্লো হৈ গৈ আছে দেখিছা এটা বস্তু কাৰণে আনটো বস্তু এটা বস্তু কাৰণে আনটো বস্তু এটা বস্তু কাৰণে আনটো বস্তু ইয়ালৈকে এম আই ক্লিয়াৰ নিঅলিথিক পিৰিয়ড ফিচাৰ্ছ খিনি সবে বুজি পাইছে নে নাই পোৱা Thank you, Mrinal. Thank you. Chandana, thank you. Bolin, thank you. Okay, I hope Neolithic period like a sobor clear hoise. Okay, ita Neolithic or logote ami eta horu period pohu which is the Chalcolithic period. ঠিক আছে Neolithic or logote ami aro eta period pohu which is the Chalcolithic period. Chalcolithic period. ita ei Chalcolithic period to বেছি বস্তু তোমালকে মন ৰাখিব নালাগে জাস্ট এটা বস্তু মন ৰাখা Chalcolithic periodত প্ৰথম বাৰৰ কাৰণে আমি কি পালো we used metals. Specifically copper. Metals jega ami use kora arambo korilu metals jega ami prothom bisari palu and use kora arambo korilu tetiyar pra amar Chalcolithic period start hoy Neolithic period eta horu bhag hoy Chalcolithic period ঠিক আছে ইয়াৰ বহুত খিনি বস্তু আমি আৰ্ট এন্ড কালচাৰৰ লগত আমাৰ ওভাৰল্যাপ কৰে তো সেইকাৰণে আমি বেছি ডিটেইলছত কৰি থাকা নাই ঠিক আছে যেগা আমি আৰ্কিটেকচাৰ পঢ়িম ইন আৰ্ট এন্ড কালচাৰ বহুত খিনি বস্তু ইয়াৰ লগত ওভাৰল্যাপ কৰে তো সেইকাৰণে মই বেছি ডিটেইলছত যোৱা নাই উইল এনিৱেজ মই আৰ্ট এন্ড কালচাৰ কৰাম তোমালোকক তো যেগা আৰ্ট এন্ড কালচাৰ কৰাম মই এইখিনি বস্তু আকৌ ৰিপিট কৰিবই লাগিব ঠিক আছে মই বেছি ডিটেইলছত সেইকাৰণে এতিয়া যোৱা নাই ওকে লেটস মুভ অন ঠিক আছে তো আমি যোনটো আমাৰ যোনটো হিষ্ট্ৰি যোনটো ফ্লো হয় Paleolithic period, Mesolithic period, Neolithic period slash the Chalcolithic period, the Stone Age. এটো আমি দেখা পালো কি এটো এটা ফ্লোত চলি থাকে এটা ফ্লো Paleolithicত যোনখিনি বস্তু হল হেতু কাৰণে Mesolithicত চেঞ্জেস আহিলে Mesolithicত যোনখিনি বস্তু হল হেতু কাৰণে Neolithicত চেঞ্জেস আহিলে এন্ড ইতিয়া স্টার্ট হ'ব গৈ আছে আমাৰ Indus Valley civilization আজি ক্লাছটোৰ টপিকে হয় একচুয়ালি Indus Valley civilization ঠিক আছে কিন্তু মই কিয় তোমালোকক এখিনি পঢ়ালো জানা এখিনি মই তোমালোক হেতু কাৰণে পঢ়ালো বিকজ Indus Valley civilizationৰ একচুয়াল মজাটো লব কাৰণে আমি Stone Ageৰ কথা অলপমান জানিব লাগিব
তেতিয়াহে তোমালোকে actually Indus Valley civilization ৰ interest to লবা and I'm going to tell you this is one of the most interesting topics around the world. ঠিক আছে, around the world this is one of the most interesting topics. The Indus Valley civilization, also regarded as the first ancient civilization. Very very amazing, very very mind boggling facts. কিছুমান এনেকা কথা কিছুমান কম তোমালোকে এতিয়া সব থৈ পেলাই বহি যাবা। ঠিক আছে, তো সবে এতিয়া যি কৰি আছা কাম এৰি পেলাই অলপ দেৰি বহা, মোৰ লগত অলপ দেৰি বহা, মই কৈ আছো I guarantee you it is going to be very very interesting. ঠিক আছে, তো সবে ৰেডি আছা নে এতিয়া Indus Valley civilization কৰিব কাৰণে? Is everyone ready now to start the Indus Valley civilization? Okay, this is one of the most interesting civilizations, one of my most favorite topic. ঠিক আছে, okay, so idea চোৱা মই কিয় কৈ আছো এইটো ইমান ইন্টাৰেষ্টিং হয় বুলি, বিকজ ইণ্ডিয়া এটা সময়ত এই গোটেই দুনিয়াখনৰ সবতছে এডভান্স চিভিলাইজেশ্যন আছে, হয়নে নহয়? আজিকালি ৱেষ্টখন আমাতছে বেছি এডভান্সড হয়, হয়নে নহয়? ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ আৰ মোৰ এডভান্সড দেন আছ, ঠিক আছে, কিন্তু এটা সময়ত এনেকা নাছিলে, জানানে কিয়? বিকজ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ৱাজ ফ্ৰম ইণ্ডিয়া। ঠিক আছে, বহুত বস্তু আছে মই তোমালোক কৈছো। এতিয়া বিফৰ ষ্টাৰ্টিং এই যোনটো আমাৰ হিষ্ট্ৰী যোনটো ফ্ল' আছে ন, এই ফ্ল'টো ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত কাম নকৰে, ইয়াতে ৰখি যায়, বিকজ দিছ ইজ এ কমপ্লিটলি ডিফাৰেণ্ট চিভিলাইজেশ্যন। Stay with me, it's going to be very very interesting. ঠিক আছে, ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বহুত বেলেগ ধৰণৰ হয়। ঠিক আছে, এই যোনটো হিষ্ট্ৰী এটা ফ্ল'ত চলি আছে, পেলিঅলিথিক বা নিঅ, পেলিঅলিথিক বা মেজৰ পৰা নিঅ পৰা চালকো, এই বস্তুখিনি ইয়াতে এপ্লাই নহয়। কিয়? বিকজ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন নিজৰ টাইমতছে বহুত বেছি এডভান্সড আছিলে। ঠিক আছে, এণ্ড আমি আজিৰ দিনলৈকে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ ওপৰত বেছি বস্তু নাজানো। কিয়? বিকজ নতুন বস্তু আমি ডেইলি পাই আছো। এতিয়াও আমি প্ৰেজাম্পশ্যন লগাও কি এই বস্তুটো চাগে এই কামটোৰ কাৰণেহে ইউজ হৈছে, বিকজ উই আৰ নট চিয়'ৰ কি ইণ্ডাছ ভেলী চিভিলাইজেশ্যনখন কিমান এটা অদ্ভুত চিভিলাইজেশ্যন আছিলে, এতিয়া কিয় অদ্ভুত আছিলে। লেটছ টক এবাউট ইট। ঠিক আছে, সব আই হোপ এভৰি ওৱান ইজ ইণ্টাৰেষ্টেড। ঠিক আছে, I hope everyone is very very interested to know the details, the mystery behind the ancient civilizations. ঠিক আছে, okay, মজা লাগিছে সবৰে? এতিয়া আৰু মজা লাগিব তোমালোকৰ, চাই গৈ থাকা। ঠিক আছে, যদি কোনোবা আছে তোমালোকৰ ফ্ৰেণ্ডছ সিহঁতক কোৱা এতিয়া এইটো চাবলৈ। দিছ ইজ গোইং টু বি আ ক্লাছ অন মিষ্ট্ৰি অলছো। আমি মিষ্ট্ৰি কথাও পাতিম, আমি মাইথলজিৰ কথাও পাতিম, উই আৰ টকিং এবাউট দ্য মিষ্ট্ৰিজ অফ দ্য ৱৰ্ল্ড, আমি সেইখিনিও পাতিম আজি। ঠিক আছে, অ'কে, লেটছ ষ্টাৰ্ট। ইণ্ডাছ ভেলী চিভিলাইজেশ্যনখন কিয় অদ্ভুত হয়, মই প্ৰথম ফাৰ্ষ্ট বস্তু, এই চিভিলাইজেশ্যনখন ষ্টাৰ্ট কেনেকৈ হৈছিল আমি নাজানো, এণ্ড কেনেকৈ হৈছিল আমি নাজানো। ঠিক আছে, প্ৰথম ইম্পৰ্টেণ্ট ফেক্ট, এই চিভিলাইজেশ্যনখন ষ্টাৰ্ট কেনেকৈ হৈছিল আমি নাজানো, এণ্ড কেনেকৈ হৈছিল আমি নাজানো। ফাৰ্ষ্ট, ছেকেণ্ড ফেক্ট, ঠিক আছে, ফান ফেক্টছ বুলি লিখি থৈছো মই। ঠিক আছে, ফান ফেক্টছ এবাউট দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন। ষ্টাৰ্টিং এণ্ডিং কেনেকৈ হ'ল, উই হেভ নো আইডিয়া, বিকজ আমি এতিয়ালৈকে দেখিলোৱে ন, পেলিঅলিথিক বা মেজলিথিক, মেজলিথিক বা নিঅলিথিক, এটা ফ্ল' আছে। ইণ্ডাছ ভেলীত একো ফ্ল'য়ে নাই। ছেকেণ্ড ইম্পৰ্টেণ্ট, নিজৰ টাইমতছে বহুত বেছি এডভান্সড, নিজৰ টাইমতছে বহুত বেছি এডভান্সড, ইমান এডভান্সড কি আমি আজিও ভাবি আছো কি কেনেকৈ বনালি ভাই তহঁতি এনেকুৱা এটা চিভিলাইজেশ্যন, সেইখিনি সময় নিজৰ টাইমতছে বহুত বেছি এডভান্সড। ঠিক আছে, আনাদাৰ ফেক্ট কি এই টাইমলাইনটো যোনটো আমাৰ আছে, এই যোনটো আমাৰ টাইমলাইন আছে, পেলিঅ, মেজো, নিঅ এণ্ড দেন ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, এই টাইমলাইনটো একো মেটচে নাই। ঠিক আছে, এই টাইমলাইনটোৰ লগত একো মেটচে নাই, ইমান এডভান্সড নিজৰ টাইমতছে। ক'ৰ পৰা আহিলে সেই আইডিয়াবিলাক আহিবৰ কাৰণে কিবা এটা জেগাটো লাগিব ন, হাৱাৰ পৰাটো আইডিয়া গুচি নাহে। ঠিক আছে, ইয়াতে কিছুমান থিয়ৰিজ আছে, এলিয়েন থিয়ৰিজ, এলিয়েনৰ লগতো লিংক কৰা যায় ইণ্ডাছ ভেলী চিভিলাইজেশ্যনখন, মই ক'ম। ঠিক আছে, মই তোমালোক ক'ম। অ'কে, এতিয়া তোমালোকে মোক কোৱাচোন কিমান মানুহে মাইথলজিজৰ কথা জানা। লেটছ নাও মেক ইট ইণ্টাৰেষ্টিং, মাইথলজিজৰ কথা কিমান মানুহে জানা? ঠিক আছে, মাইথলজিজৰ কথা কিমান মানুহে জানা? কিমান ধৰণৰ মাইথলজিজৰ কথা শুনিছা? কেনেকুৱা মাইথলজিজৰ কথা শুনিছা মোক কমেণ্টত দিয়া, মই চাম এতিয়া। কিমান মানুহে মাইথলজিজৰ কথা শুনিছা মোক কোৱা তোমালোকে এতিয়া। চবেইতো শুনিছা চাগে মাইথলজি কি হয়, আমি শুনিছো চাগে। ঠিক আছে, মাইথলজিজৰ কথা আমি শুনিছো চাগে, আমি ইজিপচিয়ান মাইথলজিৰ কথা শুনিছো চাগে, হয়নে নহয়? আমি ইণ্ডিয়ান মাইথলজিৰ কথা শুনিছো, আমি ৰোমান মাইথলজিৰ কথা শুনিছো। ঠিক আছে, এতিয়া তোমালোকে মোক কোৱাচোন আমি কোনবিলাক মাইথলজিজৰ কথা শুনিছো। জাষ্ট মই এটা সৰু কাম কৰিলো পটককে, এইখন তোমালোকে পটককে পিছত চাই ল'বা। লেটছ গো টু দ্য ৱৰ্ল্ড মেপ। ঠিক আছে, তোমালোকে মোক কোৱা কি তোমালোকে কি মাইথলজিজৰ কথা আজিলৈকে শুনিছা। চবে এই মেপখন দেখা পাই আছা, অলপমান কালাৰটোৰ কাৰণে অলপমান হেজি হৈ গৈছে চাগে, বাট চবে দেখা পাই আছা নে মোক ক'বা। গ্ৰীক মাইথলজি, য়েছ, গ্ৰীক মাইথলজি, য়েছ।
Indian mythology, yes. Okay, মই mark কৰি গৈ আছো হা, মই red color লৈ mark কৰি আছো. Indian mythology, yes. We are talking about Greek mythology, yes. ঠিক আছে? Okay, Kamaikha temple, মই Kamaikha temple আহিম. Okay, we are talking about Egyptian mythology. কোনবা Egyptian mythology কথা শুনিছা চাগে? হয়নে নহয়? Egyptian mythology কথা শুনিছা চাগে তোমালোকে? হয়নে নহয়? আৰু কিবা mythology শুনিছা নেকি কোনবাই? কোনবাই আৰু কিবা mythology শুনিছা নেকি? Anunnakis, ancient alien civilization. Yes, very good. Anunnaki কোনটো civilization আছে? It was basically the Aztec and the Inca civilizations. Aztecs and the Inca civilization. Anunnakis. আমাৰ যোনটো এমাজনৰ ওচৰ পাজে. Yes, Bolin, very good. Chinese mythology. Yes. Chinese mythology. Yes, very good. Chinese mythology. Okay, তো আমি বেছি ডিটেইলছত নাযাওঁ. এইবিলাক মেসোপটেমিয়ান মাইথোলজি কথাও তোমালোকে শুনিছা চাগে. মেসোপটেমিয়ান মাইথোলজি, ঠিক আছে? এজটেক মাইথোলজি, ইয়েছ. ৰোমান মাইথোলজি, ইয়েছ. গ্ৰীক মাইথোলজি, ৰোমান মাইথোলজি একে কথা, এইখিনি এৰিয়াৰ হয়, এই এৰিয়াটোৰ হয়. তো এই তোমালোকে এতিয়া এই ৱৰ্ল্ড মেপখন চোৱা. অ'কে অ'কে, থেংক ইউ এভৰিৱান, থেংক ইউ এভৰিৱান. Sumerian mythology is as good as the Egyptian mythology. Okay. Okay, give me just 1 second. Give me just 1 second. Okay, মোক 1 second দিয়া তোমালোকে. Yes, everyone, thank you. তোমালোকৰ সবৰে মাইথোলজি বিলাক মই চালো, তো বেছিভাগে একেটা মাইথোলজি কথা ৰিপিট কৰি আছা. ওকে, এতিয়া চোৱা, আমি দুনিয়াৰ কেইটামান জেগাত মাইথোলজি কথা শুনা পাইছো, হয়নে নহয়? আমি ইণ্ডিয়ান মাইথোলজি, চাইনিজ মাইথোলজি, গ্ৰীক এণ্ড ৰোমান মাইথোলজি, এইটো আমাৰ মেসোপটেমিয়ান মাইথোলজি, এইটো আমাৰ বেসিক্যালি হৈ গ'ল দ্য সুমেৰিয়ান মাইথোলজি ক'ব পাৰা, ইজিপচিয়ান মাইথোলজি ক'ব পাৰা, ইয়াতে এজটেক এণ্ড ইনকা মাইথোলজি, এমাজনৰ মাইথোলজি যোনটো আছে, হয়নে নহয়? এতিয়া মই এটা কুৱেশ্যন সুধিম তোমালোকক. কুৱেশ্যনটো এইটো হয় কি দুনিয়াৰ কেইটামান জেগাতে মাইথোলজি আমি কিয় শুনিছো? তোমালোকে কেতিয়াবা আমেৰিকান মাইথোলজি শুনিছা নেকি? নাই শুনা. তোমালোকে কেতিয়াবা জাৰ্মান মাইথোলজি শুনিছা নেকি? নাই শুনা. তোমালোকে কেতিয়াবা ফ্ৰেঞ্চ মাইথোলজি শুনিছা নেকি? অষ্ট্ৰেলিয়ান মাইথোলজি শুনিছা নেকি? নাই শুনা. তো এনেকুৱা কিয় হয় কি মাইথোলজি দুনিয়াৰ অকল কেইটামান জেগাতহে আছে? এনেকা কিয় হয় কি এই মাইথোলজি দুনিয়াৰ অকল কেইটামান জেগাতহে আছে? কোনোবাই মোক ক'ব পাৰিব নেকি? মই চাই আছো, আই এম ভেৰি মাছ ইণ্টাৰেষ্টেড টু নো ইয়ৰ নলেজ about ancient history. কিমান জানা তোমালোক, কিমান ইণ্টাৰেষ্ট, কাৰ ইণ্টাৰেষ্ট আছে এইটো বস্তুত? মোক এবাৰ চেটত দিয়াচোন, কাৰ ইণ্টাৰেষ্ট আছে এইবিলাক বস্তুত? Okay. চিভিলাইজেশ্যনৰ কাৰণে মাইথোলজি আছে, য়েছ, ভেৰি গুড. এতিয়া মাইথোলজি জানানে দুনিয়াৰ অকল কিছুমান জেগাত কিয় আছে? বিকজ যোনবিলাক জেগাত এনচিয়েন্ট চিভিলাইজেশ্যন আছিলে সেইবিলাক জেগাতহে মাইথোলজিছ আছে. তো আমাক কি শিকায়? হিষ্ট্ৰী আমাক কিবা শিকায়? য়েছ, আমাক শিকায়. শিকায় কি জানা? কি মাইথোলজিছ আৰ নাথিং বাট আ হিষ্ট্ৰী, আ ফৰগটন হিষ্ট্ৰী. বুজি পাই আছা? যোনটো হিষ্ট্ৰীৰ আমাৰ একো ৰেকৰ্ডছ নাই, যোনটো হিষ্ট্ৰী আমি আজি পাহৰি গৈছো. ঠিক আছে? এতিয়া যে এই জেগাকেইটা যে মই মাৰ্ক কৰিলো, এতিয়া এটা কমন ফান ফেক্ট মই তোমালোকক কওঁ. গেট ৰেডি টু বি মাইণ্ড ব্লোন. ঠিক আছে? এটা ফান ফেক্ট মই তোমালোকক কওঁ কি এই চিভিলাইজেশ্যন বিলাক নিজৰ টাইমতছে গোটেইকেইটা, এটা নহয় দেই, অকল এটা পাৰ্টিকুলাৰ নহয়. ইয়াতে ইণ্ডিয়াত আছিল ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, ইয়াতে আছিল ইজিপচিয়ান চিভিলাইজেশ্যন, ইয়াতে আছিল মেসোপটেমিয়ান চিভিলাইজেশ্যন, ইয়াতে আছিল ৰোমান চিভিলাইজেশ্যন, ইয়াতে আছিল চাইনিজ চিভিলাইজেশ্যন, ইয়াতে আছিল এজটেক চিভিলাইজেশ্যন, ইনকা চিভিলাইজেশ্যন. বুজি পালা? এই গোটেইবিলাক চিভিলাইজেশ্যন ৰাফলি চেম পিৰিয়ডৰ হয়. যেতিয়া ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আছিলে সেইখিনি সময়তে ইজিপচিয়ান চিভিলাইজেশ্যনো আছিলে. যেতিয়া ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আছিল তেতিয়া মেসোপটেমিয়ান চিভিলাইজেশ্যনো আছিলে. ভেৰি উইয়াৰ্ড. গোটেই দুনিয়াত এনেকা অদ্ভুত চিভিলাইজেশ্যন ষ্টাৰ্ট হৈ গৈছিল এট দ্য চেম টাইম.
হেতু কেনেকে হ'ব পাৰে এন্ড গুটেবিলাক সিভিলাইজেশনৰ আমাৰ এটা বস্তু কমন হয় কি গুটেবিলাক সিভিলাইজেশনৰ আমি স্টাৰ্টিং এন্ড এন্ডিং we don't know how it started we don't know how it ended ঠিক আছে ফৰ এক্সাম্পল ইজিপ্চিয়ান সিভিলাইজেশন নিজৰ টাইমত সে বহুত বেছি এডভান্স এই গুটে সিভিলাইজেশন বিলাক নিজৰ টাইম যোনটো টাইমত খেতি হে সিভিলাইজেশনটো আছিলে হে টাইমটোত সে বহুত বেছি এডভান্স যোনটো সিভিলাইজেশন তোমালকে চাই ঠিক আছে আমাৰ যে ওয়ান্ডাৰ্স অফ দ্য ওয়াৰ্ল্ড বিলাক আছে কিয় আছে ইতে পিৰামিডস ফৰ এক্সাম্পল মই এটা সিভিলাইজেশন দি আছো পিৰামিডস আমি আজিও নাজানো আজি টেকনলজি ইউজ কৰি আমি বনাব নোৱাৰো বুজি পালা কেনেকে বনালে আমি নাজানো ভাই বুজি পাইছা গুটে সিভিলাইজেশনৰ কমন বস্তু কি স্টাৰ্টিং এন্ডিং আমি নাজানো নিজৰ টাইমত সে বহুত বেছি এডভান্স একেলগে গুটে দুনিয়াখনত ৰাফলি এৰাউণ্ড দ্য সেম টাইম ফ্ৰেম এই গুটে সিভিলাইজেশন বিলাক আছিলে আৰু এটা উইয়াৰ্ড কথা জানা আৰু এটা উইয়াৰ্ড কথা হয় কি এই সিভিলাইজেশন বিলাকে ইটোৱে সিটোৰ কথাও জানিছিলে এণ্ড ইনফেক্ট অতি নিজৰ মাজতে ট্ৰেডো কৰিছিলে Indus Valley civilization used to trade with the Mesopotamian civilization. Indus Valley civilization used to trade with the Egyptian civilization. তহঁতি কেনেকে গম পালি কি আৰু এটা civilization আছে বুলি বুজি পাই আছা মাইন্ডেড আমি আজিৰ দিনৰ কথা পাতি থকা নাই আজিৰ দিনত আমাৰ সব টেকনলজি আছে স্যাটেলাইট আছে কিবা আছে এটু আছে হেতু আছে সব বস্তু আছে ইন্টাৰনেট আছে আমাৰ if the world is now connected আগতে কেনেকে গম পালে কিউটি আগতে তো ট্ৰেভেল কৰাৰ কাৰণে আমাৰ ইমান একো প্ৰপাৰ এনেকা বস্তু নাছিলে হয় নহয় কিউটি ইটোৱে হিটোৰ কথা কেনেকে গম পালে এণ্ড কেনেকে ইয়তি ট্ৰেডো কৰিলে বুজি পাইছা যোনটো আমি ফ্লো অফ হিষ্ট্ৰী দেখি আইছো তাৰ লগত কিবা মিল আছে নাই বুজি পাইছা তাৰ লগত কিবা মিল আছে একেবাৰে নাই Yes, rivers flow through their place. Yes, আৰু এটা কথা আছে এইটো কিটা মই বেছি ভিডিওছ এটো নাযাও ঠিক আছে উইল টক अबाउट Indus Valley civilization এই গুটে civilization বিলাক এখন নদীৰ ওচৰত বনোৱা হৈছিল ঠিক আছে এই civilization বিলাক গুটে বিলাক civilization roughly around the same time period আহিছিল and that is the reason আমি এই Indus Valley civilization is also a very important civilization যোনটো নিজৰ টাইমত সে বহুত বেছি এডভান্স আছিল okay so I hope ইয়ালৈকে clear then we'll continue সবে বুজি পাইছা এতিয়া okay সব মানে I hope সবে বুজি আছে এতিয়া আমি চাম now we will start to dissect the Indus Valley civilization ঠিক আছে যোনক আমি IVC বুলি কও এটোক আমি Harappan civilization বুলি কও কিয় কও Harappan civilization বুলি because Harappa was one of the first sites to be excavated ঠিক আছে এটা মই যদি ইয়াতে ইন্ডিয়াৰ সৰু মাপ এখন ইনে ড্ৰ কৰিছো ৰাফলি তোমাক বুজাবৰ কাৰণে জাস্ট সেইখিনি সময়ত পাকিস্তানো ইন্ডিয়াৰ পাৰ্ট আছিল বাংলাদেশ ইন্ডিয়াৰ পাৰ্ট আছিল ইন্ডিয়া was the Indian subcontinent ঠিক আছে এখন গুটেখন ইন্ডিয়ান সাবকন্টিনেন্ট আছিল এন্ড এই গুটে যোনটো এৰিয়া হয় এটো যোনটো এৰিয়া হয় ইয়াতে আছিল আমাৰ the Indus Valley civilization এটা Indus Valley civilization বহুত বেলেগ জায়গা আছে ঠিক আছে বহুত বেলেগ জায়গা আছে তো তাৰ এটা বহুত ডাঙৰ সাইট হয় Harappa কথা তোমাকে শুনিছা চাগে Harappa এখানে এটো Harappan civilization বুলিও কেতেবা কয় ঠিক আছে এটো কেতেবা Harappan civilization বুলিও কয় এটা Indus Valley civilization ৰ তিনটা ফেজত আমি ডিভাইড কৰি দিও চাইলা তোমালোকে চাব পাৰা early Harappan phase টাইম টু তোমালোকে চাব এবিলাক তোমালোকে চোৱা হা এতিয়া মই তোমালোকে এটা বস্তু কৈছো কি তোমালোকে এতিয়া এইখিনি পইণ্টত মুখস্থ মাৰিব ট্ৰাই নকৰিবা try to just understand the story ঠিক আছে try to just take it all in প্ৰথম তোমালোকে বুজা দেন তোমালোকে মুখস্থ মাৰিবা okay moving on the mature Harappan phase and the late Harappan phase এটা এটো কিয় কৰা হয় আমি চাম এই ডিভিশনটো কিয় কৰা হৈছে এটো আমি চাম ঠিক আছে এটা এই ডিভিজনটো কৰাৰ পিছনে এটা কাৰণ আছে বিকজ মই তোমাক কলো ন এই সিভিলাইজেশনটো নিজৰ টাইমত সে বহুত বেছি এডভান্স আছিল কিয় এডভান্স আছিল আমি চাম এতিয়া তাৰ লগতে এই সিভিলাইজেশনটো এন্ড কেনেকে হ'ল হেতু আমি নাজানো হেতু আমি গম নাপাওঁ এটা বহুতে বেলেগ থিওৰি দিছিল ঠিক আছে বহুতে বেলেগ ধৰণৰ থিওৰি দিছে কি এই সিভিলাইজেশন এন্ড কেনেকে হৈছিল বাট কোনেও গ্যাৰান্টি দি পেলাই ক'ব নোৱাৰে কি এটোৱে কাৰণ হয় কিয় জানা বিকজ আমাৰ একো প্ৰুফে নাই সেই সিভিলাইজেশনটো ইমান এডভান্স কেনেকে হ'ল সেই নলেজখিনি আহিল কৰ পৰা ইমান বস্তু হ'ল কৰ পৰা এটা আমি লাহে উইল টক अबाउट দিস ঠিক আছে লাহে we are going to talk about this okay moving on প্ৰথম আমি পটাপট কেটামান সৰু বস্তু চাইলো origin and discovery of the Indus Valley civilization ঠিক আছে কেটামান সৰু বস্তু চাইলো Indus Valley বুলি কিয় because Indus river basin টোত বনোৱা গৈছে এই কাৰণে Indus Valley civilization বুলি কয় এটা ম্যাপখন ইন্ডিয়াৰ ম্যাপখন যদি মই এটা আকু তোমালোকে জানা কি এফালে আমাৰ Indus river খন আছে and তাৰ ওচৰে পাজৰে বনিছিলে the Indus Valley civilization ঠিক আছে এখানে আমি IVC বুলি কও আৰু the Indus Valley civilization বুলি কও এটো Indus Saraswati civilization বুলি কয় because আগৰ দিনত এটো কোৱা হয় এখন ৰিভাৰ আছিল the mythological river of Saraswati
ঠিক আছে এখানে এখন ইন্দাস সৰস্বতী civilization বুলি কয় don't get confused we are talking about the same civilization okay ইয়ালৈকে সবৰে ক্লিয়াৰ হৈছে নাই পটকে মই এবাৰ এটা তোমালোকৰ এটা ফিডব্যাক লৈ লো then again I'm going to start ঠিক আছে সবে ইয়ালৈকে বুজি পাই আছা এলিয়েন্স মই এলিয়েন্সৰ কথা এতিয়া নকও কিয় জানা মই এটা কিয় এলিয়েন্সৰ কথা নকও বিকজ মই যদি ষ্টাৰ্ট কৰো ন তোমালোকৰ ক্লাছ থাকি যাব মই বেলেগ কথা ফালে গুচি যাম ঠিক আছে এলিয়েনৰ বহুত ডাঙৰ এটা থিওৰি আছে এই civilization টো লগত ইমান এডভান্স কিয় আছে ঠিক আছে we'll talk about it অলপমান okay সবৰে ক্লিয়াৰ ভেৰি গুড সবে যে ফলো কৰি আছা okay আমাৰ 100 জন মানুহে চাই আছে লাইক সকল 79 আছে প্লিজ এটা লাইক দি দিয়া মোৰ ভাল লাগে তোমালোকে চাই পেলাই যে লাইক কৰা ঠিক আছে আই অলসো গেট আ মোটিভেশন এটা কমেন্ট করো না কমেন্ট দি দিয়া এটা লাইক দি দিয়া ঠিক আছে এলিয়েন্স কেনেকৈ আহিলে হেটো মই স্টার্ট নকৰো এটা ঠিক আছে হেবিলাক মই এটা হেবিলাক কথা পাতিব গলে এটা বহুত বেলেগ বেলেগ বস্তু হৈ যাব তোমালোকৰ সিলেবাসৰ পৰা মই ভাটকি পেলে বেলেগ ফালে গুচি যাম কমপ্লিটলি পিছত যদি টাইম থাকে আমি কেতিয়াবা ডিসকাস কৰিম এইবিলাক ওকে আকৌ মই এটা ব্ল্যাঙ্ক স্লাইড খনলৈ যাব খুইছো এক সেকেন্ডৰ কাৰণে এতিয়া মই তোমালোক আকৌ ব্ল্যাঙ্ক স্লাইডত বুজাম এতিয়া হৰপ্পন সিভিলাইজেশন টো কথা কি কিয় এটো এটা বহুত অদ্ভুত সিভিলাইজেশন আছিল okay let's start why let's understand why IVC was so advanced আমি কিয় কৈ আছো বহুত এডভান্স আছিল নিজৰ টাইমৰ লগত মিল নাই একো নাই কিয় কৈ আছো এইবিলাক বস্তু we'll talk about this now first point আমি প্ৰথমবাৰৰ কাৰণে কি দেখা পাও জানা we get a example of town planning plan cities देखा আমি plan cities কথা কও আমি ইন্ডিয়াত কিমানখন plan city আছে চণ্ডীগড় prime example of a plan city plan কৰি বনোৱা হৈছে আমি আজিৰ দিনতো প্ৰপাৰলি plan city বনাব নোৱাৰো যদি সেই টাইমত বনাইছিল কোৰ পৰা আহিলি ভাই কোৰ পৰা আহিলে নলেজ নিঅলিথিকলৈকে তো কি হল আমি জানোৱে হয়নে নহয় নিঅলিথিকলৈকে তো কি বস্তু হৈছিল আমি জানো অতি কোট পালি ইমান নলেজ কি যদি প্ল্যান কৰি এখন সিটি বনাই দিলি প্ৰথম পইণ্ট second point a very advanced drainage system ঠিক আছে বহুত advanced drainage system third a very advanced social life মানুহৰ যোনটো social life আছিল ন মানুহৰ যোনটো living standards আছিল ঠিক আছে মানুহৰ যোনটো living standards আছিল তো বহুত বেলেগ ধৰণৰ আছিল ঠিক আছে কোৰপা পালি হে নলেজ বিলা we will talk about this ঠিক আছে we'll talk about this এই বস্তুবিলাকৰ কাৰণে এই গুটে civilization টো বহুত বেছি এডভান্স বুলি কোৱা হৈছে okay so let's talk about now আমি এটা এটাকে কথা পাতিম এতিয়া let's first talk about town planning এতিয়া যেকে আমি ইন্ডাস ভ্যালি সিভিলাইজেশন অলৰেডি কলো কি ইন্ডাস ভ্যালি সিভিলাইজেশনৰ বহুত গিটা বেলেগ বেলেগ সাইটস আছে মানে নহয় বেলেগ বেলেগ সাইটস আছে যেনেকৈ আজি ইন্ডিয়া এখন ডাঙৰ কান্ট্ৰি হয় কান্ট্ৰিখনৰ ভিতৰত বহুত বেলেগ ষ্টেটস আছে ষ্টেটৰ ভিতৰত সিটি আছে হয়নে নহয় তো হেনেকে ইন্ডাস ভ্যালি সিভিলাইজেশনৰ ভিতৰত বহুত গিটা সাইট আছে যেনেকৈ হৰপ্পা মহেঞ্জোদাৰো চানহুদাৰো লোথাল ৰাখিগাৰী হেনেকে বহুত সাইটস আছে ঠিক আছে এতিয়া ইন্ডাস ভ্যালি সিভিলাইজেশনৰ সব বিলাক যোনবিলাক টাউনস আছে ন যোনবিলাক সাইটস আছে সেইবিলাক সবৰে যোনটো ষ্ট্ৰাকচাৰ হয় এটা বেসিক্যালি এটা ধৰণৰ হয় কিন্তু কেনেকা টাইপৰ থাকে জানা এটা পাৰ্ট উঠা থাকে এণ্ড এটা পাৰ্ট তল থাকে যোনটো পাৰ্ট উঠা থাকে হেতুক আমি কি বুলি কও আমি সিটাডেল বুলি কও যোনটো পাৰ্ট উঠা থাকে হেতুক আমি সিটাডেল বুলি কও এণ্ড যোনটো পাৰ্ট তলত থাকে হেতুক আমি কও লোৱাৰ টাউন বুলি যোনটো হিয়টৰ যোনটো সিটিজ বিলাকৰ যোনটো ষ্ট্ৰাকচাৰ হয় সাইটস বিলাকৰ যোনটো ষ্ট্ৰাকচাৰ হয় দ্যাট ইজ মোৰ অৰ লেছ দা সেম এটা পাৰ্ট উখ থাকে এটা পাৰ্ট তললৈ থাকে ঠিক আছে সিটাডেল এণ্ড দ্য লোৱাৰ টাউন ওকে ইয়ালৈকে সবৰে ক্লিয়াৰ সবে এটা এটা বস্তু ফলো কৰিবা ঠিক আছে ওকে এতিয়া তোমাকে চাই গৈ থাকা এতিয়া বহুতে ভাবিব এটা কথা কি তোমালোকে মোক কোৱাচোন কি এটা পাৰ্ট উখ আছে এটা পাৰ্ট তল আছে এতিয়া
আমি যদি আজিৰ লজিক ইউজ কৰো বহুতে ভাবিব কি ওপৰৰ টাউনখন যোনখন ওপৰত আছে যোনখন আপাৰ টাউন হয় আপাৰ টাউনক আমি কি বুলি কৈছিলো এখন আপাৰ টাউন ঠিক আছে এখন আপাৰ টাউন এটা হয় লোৱাৰ টাউন আপাৰ টাউনখন সবে ভাবিব কি ধনী মানুহবিলাক থাকিছিল চাগে বা ইনফ্লুৱেঞ্চিয়েল মানুহবিলাক থাকিছিল চাগে বা পাৱাৰফুল মানুহবিলাক থাকিছিল চাগে সবে সেনেকে ভাবিব আজিৰ দিনতো সবে সেনেকে ভাবে হয়নে নহয় কিন্তু আমি যোনটো সিটাডেল হয় তাতে একো ধৰণৰ হাউসেস বা ঘৰ মানে দ্যাট ইজ ভেৰি ষ্ট্ৰেঞ্জ এগেইন কি আপাৰ টাউনত আমি ঘৰ জাতীয় বস্তুটো পোৱাই নাই ঘৰবিলাক আমি সব ক'ত পাইছো আমি ঘৰবিলাক সব পাইছো ইন দা লোৱাৰ টাউন তো আমি এটা এটো ডিসকাস কৰিব লাগিব আমি এটো বস্তু ডিসকাস কৰিব লাগিব কি আপাৰ টাউন আৰু লোৱাৰ টাউনত আমি কেনেকুৱা ধৰণৰ বিল্ডিংছ পাইছো এটা তোমালোকে চাবা ইটস ভেৰি ভেৰি ইন্টাৰেষ্টিং কেনেকুৱা ধৰণৰ আমি বিল্ডিংছ পাইছো ঠিক আছে এটা লোৱাৰ টাউনত আমি বেসিক্যালি কি পাইছো মানুহৰ ঘৰবিলাক পাইছো হাউসেস যিমান মানুহ থাকিছিল সব লোৱাৰ টাউনত থাকিছিল আপাৰ টাউনত কোনো মানুহ নাথাকিছিল তো আপাৰ টাউনত থাকিছিল কোন আপাৰ টাউনত বেসিক্যালি কি পাইছিলো আমি পাইছিলো ডাঙৰ ডাঙৰ গ্ৰেনাৰিজ ঠিক আছে এটা আৰু এটা বস্তু মই এটা কৈ দিও when I'm doing the Indus Valley civilization কি Indus Valley civilization to বহুত বস্তু এনেকা আছে যোনটো আমি আজিও assumption লগাই আছো we are not sure তো হেকাৰণে তোমালোকে যেকা Indus Valley civilization মেইনছত আনসাৰ ৰাইটিং কৰিবা ন তোমালোকে লিখিবা we assume because we are still not sure কালি কিবা এটা নতুন ডিসকভাৰি হৈ যাব এন্ড গুটে কাহিনীটো পলটা হৈ যাব বুজি পাইছা তো সদায় আমি লিখো we assume ঠিক আছে তো গ্ৰেনাৰিজ আমি পাইছিলো ডাঙৰ ডাঙৰ হল ঠিক আছে ডাঙৰ ডাঙৰ আমি হল পাইছিলো পাবলিক হল বুলি আমি কও ঠিক আছে আমি এটা বস্তু পাইছিলো যেটো আমি কও দ্য গ্ৰেট বাথ ঠিক আছে এটো কি কাৰণে সুইমিং পুলৰ নিচিনা বস্তু এটা হল উইল টক अबाउट দিস ঠিক আছে এটো কি কাৰণে ইউজ হৈছিল আমি উই হ্যাভ নো আইডিয়া ঠিক আছে ওকে ইয়া সবে এটো বস্তু কৈ আছে কি বলি নাজাৰিকা কৈছে কি অফিচিয়েলস লিভড ইন দা সিটাডেল মই হেটোৱে কৈছো সিটাডেলত কোনো মানুহ নাথাকিছিলে মই হেটোৱে তোমাক কৈছো ঘৰ নাছিলে তো মানুহ থাকিব ক'ত মানুহে হলত থৰি না খুব হয় নহয় হলত থৰি না মানুহ কয় মানুহটো ঘৰত থাকে ন সব ঘৰ লোৱাৰ টাউন আছিলে তো এটোৱে আমাক এটা বস্তু দেখায় কি তাতে সাগে যোনটো ক্লাস হয় হায়াৰ ক্লাস লোৱাৰ ক্লাস টাইপৰ বস্তুটো নাছিলে বুজি পালা তো যোনটো হায়াৰ ক্লাস লোৱাৰ ক্লাসৰ যোনটো কনসেপ্ট আজিৰ দিনত আছে এই বস্তুটো সাগে তেতিয়া নাছিলে ওকে মুভিং অন houses lower town also আমি lower town আৰু এটা বস্তু পাইছিলো that is markets আমি আৰু এটা বস্তু পাইছিলো in the lower town that is markets okay তো এই বস্তুবিলাক আমি ক'ত পাইছিলো in the lower town okay now moving on এতিয়া আমি planned বুলি কিয় কও এতিয়া আমাৰ কি Indus Valley civilization যোনবিলাক ৰাস্তা বিলাক আছিল এই ৰাস্তা বিলাকে intersect কৰিছিল at 90 degrees ঠিক আছে এটো এটা ৰাস্তা তোমালোকে চোৱা it intersected at 90 degrees বুজি পালা এন্ড Indus Valley civilization যোনটো ড্ৰেনেজ সিস্টেম আছিল ড্ৰেনেজ সিস্টেমটো এই ৰাস্তাটোৰ ওচৰে বনোৱা হৈছিল এই ৰাস্তাটোৰ ওচৰে বনোৱা হৈছিল ঠিক আছে ৰাস্তাটোৰ খদাই ড্ৰেনেজ যোনটো সিস্টেম নালা বিলাক ৰাস্তাটোৰ প্যাৰেলালি চলিছিল তোমালোকে ভাবা আজিৰ দিনতো আমি সেম প্যাটাৰ্ন ফলো কৰো না নকৰো ৰাস্তাটোৰ কাষত নালা থাকে হেতু সেই টাইমত বনিছিল জাস্ট ইমাজিন কিমান বেছি এডভান্স আছিল কোৰ পৰা আহিলে এই নলেজটো ঠিক আছে এটা উইল টক अबाउट ইট ঠিক আছে উইল টক अबाउट ইট মোর এতিয়া এই যোনবিলাক সিস্টেম হয় এই সিস্টেম বিলাকত আগতে ঘৰ বিলাক বনিছিল ইয়াতে ব্লক সিস্টেমত ৰাস্তাটোৰ সাইডে ঘৰ বিলাক বনিছিল ৰাস্তাটোৰ এনেকা সাইডে ঘৰ বিলাক বনিছিল ইন ব্লক সিস্টেম এটা ব্লক সিস্টেম আমাৰ অসমৰ ফালে ইমানকা দেখা নাযায় বা যোনবিলাক মানুহ দিল্লী ফালে থাকে নৰ্থ ইণ্ডিয়াৰ ফালে থাকে তাকে ব্লক সিস্টেমত ঘৰ বিলাক বনোৱা আছে প্লান সিটিত সদায় ব্লক সিস্টেমত ঘৰ বিলাক বনোৱা যায় চণ্ডীগড়ৰ যদি তোমালোকে ওপৰৰ ম্যাপখন চোৱা ইটস ব্লক সিস্টেমত থাকে ব্লকস ঠিক আছে ওকে এতিয়া এটা বস্তু মই আৰু এটা বস্তু তোমাক কৈ দিও কি এই যোনখিনি বস্তু আমি ডিসকাস কৰি আছো about the architecture of the Indus Valley civilization এইখিনি বস্তু আমি আকৌ আৰ্ট এন্ড কালচাৰ ডিসকাস কৰিম তো মই বেছি ডেপথত সোমোৱা নাই আই এম জাস্ট গিভিং ইউ আ ব্রিফ ওভাৰভিউ of the entire thing ঠিক আছে ঘৰৰ আৰ্কিটেকচাৰ কেনেকা আছিল এটা ঘৰ বিলাকো বহুত অদ্ভুত আছিল প্ৰথম কথাটো হতে ঘৰ বিলাকৰ ডাবল ষ্টৰী ঘৰ আছিল ওপৰত ফাৰ্স্ট ফ্লোৰ সেকেন্ড ফ্লোৰ আছিল কিছুমান ঘৰ ঠিক আছে তাৰ লগতে ঘৰ বিলাকৰ ওয়াল বিলাকত খিৰকি নাছিল হেতু প্রাইভেসি মেইনটেইন কৰিব কাৰণে হেতি কৰিছিল এইবিলাক আমি পাতিম but we'll talk about it in the art and culture part now let's move on to the other aspects of the Indus Valley civilization which is very very strange প্ৰথম বস্তু again point wise প্ৰথম বস্তু আমি এটো বস্তু পাতিব লাগিব Indus Valley civilization ৰ ওপৰত কি since it's a planned civilization তাতে কিবা অথৰিটি কিবা ধৰণৰ অথৰিটি আছিল নে নাছিল তোমালোকে মোক কোৱাচোন কিবা ধৰণৰ অথৰিটি কোনবা ৰজা বা কোনবা ইম্পৰ্টেন্ট মানুহ আছিল নে নাছিল because we did not find any authority or any kind but আমি এটা বস্তু জানিব লাগিব কি কিবা এটা বস্তু যদি প্ল্যান্ড হয় ঠিক আছে কিবা এটা বস্তু যদি প্ল্যান্ড হয় সেই বস্তুটো ডিসিশনটো কোনবাইটো ল'ব লাগিব ন
কোনে ক'লে কি গোটে ড্ৰেইনেজ সিস্টেমটো ৰাস্তাৰ চাইডে চাইডে থাকিব কোনে ক'লে কি ঘৰবিলাক সব একে ধৰণৰ হ'ব কোনে ক'লে এই ডিসিশনবিলাক লৈ কোনে আছে ডিসিশন লোৱা মানুহটো কোনবা থাকিব লাগিব হয়নে নহয় প্লাস আৰু এটা ইম্পৰ্টেন্ট বস্তু অথৰিটি কথাটো কিয় আহি যায় বিকজ সেইখিনি সময়ত ইন্ডাস ভ্যালি সিভিলাইজেশন was also very important for the trading ট্ৰেড কৰিছিলে ইহতি অলৰেডি যে সিভিলাইজেশন লৰ কথা কলো ইহতি কি কৰিছিলে ট্ৰেড কৰিছিলে বেলেগ বেলেগ সিভিলাইজেশনৰ লগত এটা ট্ৰেড কৰিলে কি হয় প্ৰবলেমটো ট্ৰেড কৰিলে কি হয় देयर हैज टू बी अ অথৰিটি যোনে ট্ৰেডটো মনিটৰ কৰে মেইনটেইন কৰে নহলে ট্ৰেডিং কৰিব কেনেকে মানুহ বুজি পাই আছা নাই তো এই ট্ৰেডিংৰ লগত ইম্পৰ্টেন্ট আৰু এটা বস্তু ইন্ডাস ভ্যালি সিভিলাইজেশন তোমাক মনত ৰাখিব লাগিব দ্যাট ইজ দ্য seals of the Indus Valley civilization very very famous ঠিক আছে the seals কি হয় seals বিলাক বেসিক্যালি এটা পাথৰ দি বনাই যোনটো আমি স্টিয়েটাইট বুলি কওঁ এই seals বিলাক বেসিক্যালি এটা পাথৰ দি বনাই যোনটো আমি কি বুলি কওঁ আমি স্টিয়েটাইট বুলি কওঁ ঠিক আছে স্টিয়েটাইট নামৰ এটা পাথৰ আছে যোনটো পৰা seals বনিছিল এই seals বিলাক কি হিচাপে ইউজ কৰিছিল seals বিলাকৰ বেলেগ বেলেগ ধৰণে ইউজ হৈছিল ঠিক আছে আগতে ইন্ডাস ভ্যালি সিভিলাইজেশন মানুহে ট্ৰেড কেনেকৈ কৰিব এটা সিস্টেম আছিল যোনটো আমি কওঁ the barter system সবে জানে নে বাৰ্টাৰ সিস্টেম কি হয় বাৰ্টাৰ সিস্টেম কি বস্তু কি মই মুখ চেনেবা 1 কিলো চাউল লাগে তো বেলেগ এটা মানুহক 1 কিলো চেনি লাগে ঠিক আছে তো আমি এক্সচেঞ্জ কৰিলাম আমাৰ গুডছ কিনি এক্সচেঞ্জ অফ গুডছ ইজ নন এজ দা বাৰ্টাৰ সিস্টেম ঠিক আছে তো আগতে চলিছিল বাৰ্টাৰ সিস্টেম ওকে পটাপট মই চাই লৈছো কিবা কমেন্টস আহিছে নেকি ওকে তো বাৰ্টাৰ সিস্টেমৰ লগত এটা প্ৰবলেম আছে সাপোজ কৰা কি মুখ লাগে চেনি ঠিক আছে মোৰ লগত আছে চাউল বেলেগ এটা মানুহক চাউল লাগে কিন্তু তাৰ ওচৰত চেনি নাই তো মই তাৰ পৰা কিয় তাৰ লগত মই এক্সচেঞ্জটো নকৰো ন তো বাৰ্টাৰ সিস্টেমৰ এটা সৰু প্ৰবলেম আছে এই প্ৰবলেমটো কেনেকৈ সলভ কৰিলে কিয়টি সলভ কৰিলে বাই ইউজিং seals were also used as a form of currency seals বিলাক কিয়টি কারেন্সি হিচাপেও ইউজ কৰিছিল it was also used as a symbol of recognition ঠিক আছে it was also used as a form of recognition যদি seals বিলাক কিয় কাৰণে ইউজ কৰিছিল also as a form of currency ঠিক আছে কি সাপোজ কৰা মোক কিবা এটা লাগে এটা এইবিলাক বস্তু যদি কোনবাই ডিসিশন লৈছিলে ডিসিশন ললেহে এইবিলাক বস্তু এপ্লাই হ'ব হয় নহয় তো বাট উই আর স্টিল নট শিওর কি সেইখিনি সময়ত কিবা অথৰিটি আছিল নে নাছিল উই আর স্টিল নট শিওর আমি এতিয়াও এজাম্পশন লগাই আছো কি এই বস্তুটো দেখিটো এনেকা লাগে কি অথৰিটি আছে কিন্তু হেনেকা একো অথৰিটিৰ প্ৰেজেন্স এনেকা একো অথৰিটিৰ ৰেকৰ্ডছ আমি পোৱাই নাই বুজি পাইছা এনেকুৱা একো অথৰিটিৰ ৰেকৰ্ডছ আমি পোৱাই নাই এটা আমি আৰ্টিফেক্ট পাইছো যোনটো আমি কওঁ দ্য বিয়াৰ্ডেড ম্যান তোমালোকে পিছত নেটত ইয়াৰ ফটো চাব পাৰা দ্য বিয়াৰ্ডেড ম্যান অৰ দ্য বিয়াৰ্ডেড প্ৰিষ্ট বুলি কয় বহুতে ঠিক আছে বিয়াৰ্ডেড ম্যান অৰ দ্য বিয়াৰ্ডেড প্ৰিষ্ট এটা আৰ্টিকেল পাইছো সবে ভাবে কি হেতু সেইখিনি সময় ৰজা আছিল বাট এগেইন উই আৰ নট শিওর আমি কেনেকৈ জানিম সেইখিনি সময় ৰজা আছিল নাছিল বিকজ ৰজা যদি থাকে এটা ৰজাটো প্যালেছত থাকে ন হয় নহয় লেভেলত থাকে হি ওপৰত থাকিব কিন্তু হেনেকা দেখো পোৱাই নাই সব মানুহ লোৱাৰ টাউনত থাকিছিলে বুজি পালা তো উই আৰ ভেৰি দিস সিভিলাইজেশন ইজ ভেৰি স্ট্ৰেঞ্জ ভেৰি অদ্ভুত হয় নহয় বহুত অদ্ভুত হয় সিভিলাইজেশনটো কিছুমান এনেকা বস্তু আছে যোনটো আমি আজিৰ দিনৰ পৰা দেখা ভাবো ইট ডাজন্ট মেক এনি সেন্স সবে ইয়ালৈকে বুজি পাইছে নে ক্লিয়াৰ সবে ইয়ালৈকে ক্লিয়াৰ হৈছে নে নাই হোৱা seals বিলাক বিজনেস লোগো বা আইডেন্টিটি কাৰ্ড টাইপ আছিল নেকি বাৰু yes exactly হেতুটো বুজালো মই seals বিলাক ৰেকগনিশনৰ এটা বস্তু আছিল it was used for identification recognition also as a form of currency ঠিক আছে মেসোপটেমিয়াৰ লগত আইভিসি কানেকশন কেনেকৈ বনিলে একবাৰ এক্সপ্লেইন কৰি দিয়কচোন তেওঁলোকে কেনেকৈ চিনি পাইছিলে ওকে মই হেতুৱে তোমালোকক কৈ আছো কি এই যোনবিলাক আমি যে ম্যাপখনত যে চালো এই মাত্ৰ ঠিক আছে আমি যে ম্যাপখনত চালো ঠিক আছে কি এই এনশিয়েন্ট সিভিলাইজেশন বিলাকে ইটোৱে হিটো কথা জানিছিলে এটা কেনেকৈ জানিছিলে উই হ্যাভ নো আইডিয়া ঠিক আছে এটা মেসোপটেমিয়াক আমাৰ সিভিলাইজেশন সেইখিনি সময়ত বহুত দিলমুন বুলিও কৈছিল ঠিক আছে এন্ড সেইখিনি সময়ত ইন্ডাস ভ্যালি সিভিলাইজেশন বেসিক্যালি আমাৰ প্ৰেজেন্ট ডে আফগানিস্তানত এটা পাথৰ পাইছিল এটা নীলা পাথৰ যোনক আমি লাপিস লাজুলি বুলি কওঁ ঠিক আছে আমি কি বুলি কওঁ লাপিস লাজুলি বুলি কওঁ এই পাথৰটো অকল আফগানিস্তানৰ এটা পাৰ্টিকুলাৰ জায়গাত পোৱা যায় ঠিক আছে এই পাথৰটো আমি ক'ত পাইছো আমি মেসোপটেমিয়াত পাইছো ঠিক আছে তো হেতু কি দেখায় কি এই পাথৰটো কোনবাই লৈ গৈছিল আনি পেলাই এমিটো হাৱাত দিটো উৰি যাব নোৱাৰে পাথৰ এটা হয় নে নহয় লাপিস লাজুলি was a very famous stone from that period ঠিক আছে তো এই যোনটো কানেকশন হয় ইহতি ইটোৱে হিটোৰ কথা জানিছিল কেনেকৈ হেতু আমাৰ উই হ্যাভ নো আইডিয়া এটো কেনেকৈ জানিছিল একাৰণে তো আমি কওঁ কি ইটস আ ভেৰি স্ট্ৰেঞ্জ আ ভেৰি অদ্ভুত বহুত অদ্ভুত সিভিলাইজেশন ঠিক আছে বিকজ এই সিভিলাইজেশনটো কথা বহুত এনেকা কোৱেশ্চনছ আছে which is still not answered ঠিক আছে সেইকাৰণে মই কওঁ কি ইটস আ ভেৰি এডভান্স সিভিলাইজেশন
এণ্ড নিজৰ টাইমতছে বহুত বেছি এডভান্সটো হয়ে প্লাছ বহুত অদ্ভুত অদ্ভুত কথা এই চিভিলাইজেশ্যনটোৰ কথা আমি জানো ঠিক আছে ওকে এতিয়া আমি কেইটামান সৰু সৰু বস্তু এই চিভিলাইজেশ্যনটোৰ কথা অলপমান জানিব লাগিব ঠিক আছে এই চিভিলাইজেশ্যনটোৰ ওপৰত আমাৰ যি নলেজ আছে সেই সব নলেজ আমি যি আৰ্টিফেক্ট পাইছো বা কিবা আৰ্কিঅলজিকেল এভিডেন্স পাইছো সেই বস্তুবিলাকৰ পৰা আমি ডিৰাইভ কৰি সেই বস্তুবিলাক ওলাইছো ঠিক আছে এই কথাবিলাক ওলাইছো তো আমি আৰু কিছুমান বস্তু কৈছিলো মই যে তোমালোকক ক'লো মানুহৰ যোনটো ছ'চিয়েল লাইফ আছিল দ্যাট ৱাজ অলসো ভেৰি ভেৰি এডভান্স এইটো কেনেকে প্ৰথম কথা ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ যিমানখিনি মানুহ আছিল দে হেড এ চেন্স অফ ফেশ্বন মানুহবিলাকৰ এটা চেন্স অফ ফেশ্বন আছে কিয় বিকজ সিহঁতি বেলেগ বেলেগ মেটেৰিয়েলছৰ বেলেগ বেলেগ ফেব্ৰিকৰ কাপোৰ পিন্ধিছিল ক্লথছ পিন্ধিছিল এতিয়া বেলেগ বেলেগ ফেব্ৰিক কি ফেব্ৰিক উল লেডাৰ কটন বেলেগ বেলেগ ফেব্ৰিকৰ সিহঁতি কাপোৰ পিন্ধিছিলে ছেকেণ্ড মানুহবিলাকে কি পিন্ধিছিলে জুৱেলাৰী পিন্ধিছিলে ঠিক আছে গহনা এণ্ড ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত আৰু এটা বস্তু বহুত অদ্ভুত হয় IVC এটা বস্তু বহুত অদ্ভুত হয় কি মেন এণ্ড উইমেন দুইটায়ে কি কৰিছিলে জুৱেলাৰী পিন্ধিছিলে মেন উইমেন মতলব নাই দুইটায়ে জুৱেলাৰী পিন্ধে ঠিক আছে তো ইহঁতৰ এটা চেন্স অফ ফেশ্বনো আছিলে বুজি পাই আছা ভেৰি ভেৰি ইণ্টাৰেষ্টিং এইবিলাক বস্তু আহিল কৰবা নিঅলিথিকলৈকেতো আমি এইবিলাক বস্তু দেখা নাই হয় নে নহয় নিঅলিথিকলৈকেতো আমি এইবিলাক বস্তু দেখা নাই তো এই বস্তুবিলাক আহিল কৰবা ছেকেণ্ড মানুহবিলাক ৰিলিজিয়াছো আছিলে এতিয়া ৰিলিজিয়াছ কেনেকে আছিল আমি কেনেকে জানো কি ৰিলিজিয়াছ আছিলে এতিয়া ৰিলিজিয়াছ মানে সিহঁতি একো ভগৱানক প্ৰাৰ্থনা নকৰিছিলে সিহঁতি কি কৰিছিলে দে ইউজ টু ডু নেচাৰ ৱৰ্শ্বিপ সিহঁতি নেচাৰক পূজা কৰিছিলে ঠিক আছে এতিয়াও যদি আমি উই গো বেক টু দি এনচিয়েণ্ট আমি যেগা প্ৰেয়াৰ বা আমাৰ আজিকালি দিনত যোনটো ৰিলিজন হয় ৰিলিজনৰ যদি আমি হিষ্ট্ৰীত যাওঁ ন এভৰিথিং ষ্টাৰ্টেড উইথ নেচাৰ ৱৰ্শ্বিপ হয় নে নহয় সেইকাৰণে তোমালোকে যদি নোট কৰিবা যিমানবোৰ ইম্পৰ্টেণ্ট জেগা আছে ইম্পৰ্টেণ্ট ৰিলিজিয়াছ জেগা আছে ৰিলিজিয়াছ প্লেচেছ দে আৰ লোকেটেড ইন ওৱান অফ দ্য মষ্ট নেচাৰেল প্লেচেছ ঠিক আছে ক'ৰবাত পাহাৰৰ ওপৰত তোমাৰ জংঘলৰ ভিতৰত হয় নে নহয় মন কৰিবা তোমালোকে বিকজ এভৰিথিং ষ্টাৰ্টেড উইথ নেচাৰ এতিয়া এইটো বহুত ডাঙৰ এটা টপিক হয় আই ডোণ্ট ৱান্ট টু বেছি এইটোৰ ওপৰত ক'ব মন নাই ঠিক আছে এতিয়া বাট এই চিভিলাইজেশ্যনৰ মানুহবিলাক ৰিলিজিয়াছো আছিলে এতিয়া ৰিলিজিয়াছ কেনেকে আছিল প্ৰথম কথা ইহঁতি আফটাৰ লাইফত মানিছিলে আফটাৰ লাইফ কি মানুহ মৰাৰ পিছতো তাৰ লাইফ আছে এতিয়াটো আমি কেনেকে জানো এইটো আমি গম পাওঁ সেই সময়ৰ বাৰিয়েলছ বিলাকৰ পৰা আমি কেনেকে জানো মানুহবিলাক ৰিলিজিয়াছ আছিলে বাৰিয়েল যেতিয়া মানুহ এটা মৰি যায় সেই মানুহটোৰ লগত সিহঁতি বহুত গহনা বহুত আৰ্টিফেক্টছ পুতিছিলে এইটো কাৰণে কৰিছিল কি মানুহটোৰ এটা স্মুথ ট্ৰানজিশ্যন হয় টু দি আফটাৰ লাইফ প্ৰথম পইণ্ট ছেকেণ্ড পইণ্ট সেই সময়ত আমি কিছুমান এনেকা চিলছ পাইছিলো যোন এটা চিল আছে স্পেচিফিকেলি যোনক আমি পশুপতি চিল বুলি কওঁ ঠিক আছে পশুপতি চিল তোমালোকে পিছত ইমেজটো চাবা ঠিক আছে এতিয়া এই পশুপতি চিলটোত আমি এটা য়োগী বহি থকা এটা দেখা পাওঁ ঠিক আছে এটা য়োগী বহি আছে সাৰাউণ্ডেড বাই এনিমেলছ ঠিক আছে পশুপতি চিলছটো আমি এটা য়োগী দেখা পাওঁ হু ইজ সাৰাউণ্ডেড বাই এনিমেলছ এণ্ড সেই য়োগীটোৱে য়োগিক পজিশ্যনত বহি থাকে তো আমি এইটোও জানো কি সেইখিনি সময়ত মানুহে য়োগা কথা জানিছিলে বিকজ দ্যাট ইজ এ য়োগিক পজিশ্যন তো সেইখিনি সময়ত মানুহে য়োগাৰ কথাও জানিছিল তো ভাবা য়োগা কিমান আগতে ডিছকভাৰ হৈছিল বা ওলাইছিলে এণ্ড কেনেকে গম পালে সিহঁতি কেনেকে ডিছকভাৰ কৰিলে এই বস্তুটো এগেইন আ ভেৰি ষ্ট্ৰেঞ্জ থিংছ ফৰ আছ বুজি পাই আছা চবে বুজি পাইছেনে নাই কি ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো কিমান এটা অদ্ভুত বা কিমান এটা ষ্ট্ৰেঞ্জ চিভিলাইজেশ্যন আছিলে অ'কে মই এক ছেকেণ্ড অলপ পানী খাই লৈছো তোমালোকে মোক কোৱা
Okay, so we were talking about the religious identity or the religious fervor of the Indus Valley civilization people. ঠিক আছে, তো রিলিজিয়াস আমি কেনেকৈ গম পালো, এটা আমি গম পালো আফটাৰ লাইফ, এটা আমি গম পালো বাৰিয়েলছ, এটা আমি গম পালো পশুপতি চিল, ইয়াৰ লগতে এটা স্কাল্পচাৰ যোনটো আমি কওঁ দ্য মাদাৰ গডেছ, দ্য মাদাৰ গডেছ। এতিয়া সেইটো মাদাৰ গডেছ ভগৱান আছিল নাছিল উই হেভ নো আইডিয়া, ঠিক আছে, কিন্তু আমি এজিউম কৰিছো কি ইট ইজ আ মাদাৰ গডেছ। তো এইটো আমি এজিউম, সেই সময় মানুহবিলাকে নেচাৰ ৱৰ্শ্বিপ বিলিভ কৰিছিলে, সিহঁতি বাৰিয়েলছৰ লগত, বাৰিয়েলছ বিলিভ কৰিছিল মানে সিহঁতি আফটাৰ লাইফৰ কথাও বিলিভ কৰিছিল। তো সেইখিনি সময়ত ৰিলিজিয়াছ মানুহবিলাকৰ এটা ফৰভাৰ আছিলে, বুজি পাই আছা, মানুহবিলাক ৰিলিজিয়াছো আছিলে সেই টাইমটো। তো এই বস্তুবিলাক ষ্টাৰ্ট কেনেকৈ হ'ল, এই বস্তুবিলাক সিহঁতি গম ক'ৰ পৰা পালে, ইমানখিনি নলেজ সিহঁতৰ আহিল ক'ৰ পৰা, দ্যাট ইজ ভেৰি ভেৰি ষ্ট্ৰেঞ্জ এবাউট দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন। চবে ইয়ালৈকে ক্লিয়াৰ হয়নে নহয়? ওকে, GTX তুমি কি দিছা, এইটো পচিবল হয় নেকি কি IBC মানুহবোৰ এতিয়া ক'ৰবাত এক্সিষ্ট কৰি আছে? বাবা ইমান সোমাই নাযাবা, লৈ যাব তোমাক তালৈ। ওকে, এতিয়া চোৱা তোমালোকৰ এক্সাম পাৰ্সপেক্টিভ দি যি ইম্পৰ্টেণ্ট মই তোমালোক সেইখিনি কৈ আছো, বাট ইন দ্য ৰিয়ালিটি IBCৰ ওপৰত বহুত বস্তু আছে দ্যাট ইজ ষ্টিল নট এক্সপ্ল'ৰ্ড। তো বহুত মানুহে এতিয়াও ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ ওপৰত ৰিচাৰ্চ কৰি আছে, যেনেকৈ য়োগাৰ কথা যে মই তোমালোক ক'লো, দিছ ইজ এ কম্পেৰেটিভলি ভেৰি ৰিচেণ্ট ডিছকাভাৰী, কি যোনটো সেই পশুপতি চিলটো, যোনটো সেই য়োগিক পষ্টাৰটোত মানুহটো বহি আছে, এইটো এটা য়োগাৰ বহুত এডভান্সড পজিশ্যন হয়। যোনটো যোনে য়োগা কৰে সেইটো জানিব, পজিশ্যনৰ নামটো মই এতিয়া এক্সাক্টলি পাহৰি আছো, বাট এইটো য়োগাৰ এটা বহুত এডভান্স পজিশ্যন হয়। এণ্ড দিছ ইজ এ ভেৰি টিপিকেলি ৰিচেণ্ট ডিছকাভাৰী, নট দ্য পশুপতি চিল বাট এবাউট দ্যাট য়োগিক পষ্টাৰ, ঠিক আছে। তো সেইখিনি সময় মানুহে য়োগাৰ কথাও জানিছিল, দ্যাট ইজ এবছলিউটলি ষ্ট্ৰেঞ্জ, এবছলিউটলি মাইণ্ড লাইক মাথাটো বেয়া হৈ যায় কি কেনেকৈ জানিছিল এইবিলাক ইমানবোৰ বস্তু। অ'কে, ওকে, নাও মুভিং অন। এতিয়া আমি এই যোনটো টাইম লাইনটোৰ কথা পাতি আছিলো, তো অলৰেডি তোমালোকে গম পালা কি পেলিঅলিথিক, মেজলিথিক, নিঅলিথিক / দ্য চালকোলিথিক এণ্ড দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, ঠিক আছে। এই টাইম লাইনটোত আমি এটা বস্তু গম পালো, এই যোনটো ফ্ল' আছিল ন, এই ফ্ল'টো ইণ্ডাছ ভেলীটোৰ কাৰণে কমপ্লিটলি ৰখি যায়, ঠিক আছে, কমপ্লিটলি ৰখি যায়। এতিয়া এটা বস্তু তোমালোকৰ কাৰণে হোমৱৰ্ক আছে ইয়াতে, ঠিক আছে, তোমালোকে কৰিবা। মই কালি যেতিয়া তোমালোকক ক্লাছ ল'ম, এনচিয়েণ্ট হিষ্ট্ৰী আমাৰ ক্লাছ কালি আছে, মই তোমালোকক সুধিম কি ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত বহুতখিনি ইম্পৰ্টেণ্ট চাইটছ আছে, বহুত ইম্পৰ্টেণ্ট চিটিজ আছে, যেনেকৈ হাৰাপ্পা, মহেঞ্জোদাৰো, দেন লোথাল, দেন ধোলাভিৰা, ঠিক আছে, বহুত ইম্পৰ্টেণ্ট চাইটছ আছে। এই জেগাবিলাক কোনটো বস্তুৰ কাৰণে ফেমাছ, এতিয়া চব বস্তু কিবা এটা কাৰণে ফেমাছ, ঠিক আছে, এভৰিথিং ইজ ফেমাছ ফৰ আ পাৰ্টিকুলাৰ থিং, ঠিক আছে। এতিয়া মই যদি এক্সাম্পল দিওঁ তোমালোকক, মই লোথালৰ এক্সাম্পল দিছোঁ। লোথাল ৱাজ আ পৰ্ট চিটি, ইট ৱাজ আ পৰ্ট চিটি, ঠিক আছে, তাতে পৰ্টছ আছিলে, ঠিক আছে। ধোলাভিৰা মই তোমালোকক যদি এক্সাম্পল দিওঁ, ধোলাভিৰা ৱাজ ফেমাছ ফৰ ৱাটাৰ ৰিজাৰ্ভয়াৰ, ঠিক আছে, ইট ৱাজ ফেমাছ ফৰ ৱাটাৰ ৰিজাৰ্ভয়াৰ। তোমালোকে এই বস্তুখিনি প্লিজ এবাৰ চাই ল'বা, ঠিক আছে, তোমালোকে প্লিজ এই বস্তুখিনি এবাৰ মেপত চাই ল'বা কি কোনখন টাউন কিহৰ কাৰণে ফেমাছ। চবে পাৰিবনে নোৱাৰে মোক কোৱা, চবে এই কামটো হোমৱৰ্কটো কৰিব পাৰিবনে নোৱাৰে? কোনটো চাইট কিহৰ কাৰণে ফেমাছ? ৰাখিগড়ি ফৰ এক্সাম্পল, ঠিক আছে, ৰাখিগড়ি ইজ দ্য বিগেষ্ট চাইট ইন ইণ্ডিয়া, নট অফ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন। বহুতে কনফিউজ খায় এইবিলাক বস্তু, ঠিক আছে। তো এই বস্তুখিনি তোমালোকে নিজে কৰিব পাৰিবানে? যিমানবোৰ ইম্পৰ্টেণ্ট চাইটছ আছে, সেই চাইটছবিলাক কোনটো বস্তুৰ কাৰণে ফেমাছ। যেনেকৈ এটা ইম্পৰ্টেণ্ট চাইট আছে কালিবংগন, কালিবংগন ইজ ফেমাছ ফৰ বেংগলছ, সেইকাৰণে নামটোৱে হয় কালিবংগন, কলা বেংগল, ঠিক আছে, কালিবংগন। তো সেইকাৰণে তোমালোকে জানিব লাগিব কোনটো চাইট কিহৰ কাৰণে ফেমাছ হয়। অ'কে, পাৰিব চবে? আই হোপ তোমালোকে এইটো হোমৱৰ্ক এইটো কাৰণে দিছোঁ যাতে তোমালোকে এই বস্তুটো অলপ এংগেজ থাকা, নহ'লে কি হ'ব, ক্লাছ শেষ হৈ যাব, তোমালোকে এংগেজমেণ্ট নাথাকিব তোমালোকৰ, হয়নে নহয়? তো ক্লাছ শেষৰ পিছতো মই তোমালোকক যাতে অলপমান এংগেজ ৰাখিব পাৰোঁ, সেইকাৰণে মই এটা হোমৱৰ্ক এটা তোমালোকক দি দিছোঁ। অ'কে ছাৰ, ফাৰ্ষ্ট ক্লাছ নেকি আজি আপোনাৰ ষ্টাৰ্টিং? য়েছ, আজি মোৰ ফাৰ্ষ্ট ক্লাছ, ঠিক আছে, আজি মোৰ এনচিয়েণ্ট হিষ্ট্ৰী ফাৰ্ষ্ট ক্লাছ লৈ আছোঁ তোমালোকৰ লগত।
তোমালোকে এই যোনটো পিপিটি হয় এই পিপিটিটো যিমানখিনি ইম্পৰ্টেণ্ট ইনফৰমেশ্যন আছে সব ইনফৰমেশ্যন তোমালোকে পিপিটিত পাই যাবা অলৰেডি তোমালোকে জানা কি পিপিটিটো কেনেকৈ ল'ব লাগে আমাৰ যোনটো CSCP এপ আছে সেই এপটোত তোমালোকে এই পিপিটিটো পাই যাবা ঠিক আছে ওকে সবে পাৰিব ভেৰি গুড এতিয়া now I'm going to talk about another very interesting thing now it gets even more interesting ঠিক আছে এই টাইমলাইনটো মই বাৰে বাৰে ড্ৰ কৰি থাকো ঠিক আছে কাৰণ এটা আছে Paleolithic, Mesolithic, Neolithic / Chalcolithic Indus Valley civilization. এতিয়া আমাৰ যোনটো এই ফ্লো এই হিষ্ট্ৰী যোনটো ফ্লো হয় হেতু ৰখি গৈছিল বিকজ অফ দা Indus Valley civilization হয় নহয় এই ফ্লোটো ৰখি গৈছিল দেন আমাৰ এটা পিৰিয়ড আহে যোনটো আমি কওঁ দা Vedic period now again this is going to be very very interesting ঠিক আছে দেন আমাৰ এটা পিৰিয়ড আহে যোনটো which is very very interesting and আৰু এটা বস্তু তোমালোকে এটা গম পাবা এই যোনটো ফ্লো ৰখি গৈছিল এই ফ্লোটো এক্স্যাক্টলি আকৌ ষ্টাৰ্ট হয় from the Vedic period ঠিক আছে এই যোনটো ফ্লো হয় এই যোনটো ফ্লো অফ হিষ্ট্ৰী হয় এই ফ্লোটো আকৌ Vedic পিৰিয়ডৰ পৰা আকৌ আৰম্ভ হ'ব কাৰণে ধৰে ঠিক আছে যোনটো ফ্লো ৰখি গৈছিল এই ফ্লোটো জোৰ পৰা ৰখিছিল তাৰ পৰা Vedic পিৰিয়ডত আকৌ আৰম্ভ হৈ যায় more or less ঠিক আছে এটা উইল টক এবাউট দা Vedic পিৰিয়ড এতিয়া Vedic পিৰিয়ড বুলি যেটা এই নামটোৱে হয় Vedic পিৰিয়ড কিয় বিকজ এই পিৰিয়ডটোত বেদাস গিখন লিখা হৈছিল ঠিক আছে we have 4 vedas I hope all of you know the 4 vedas the Rig Veda the Sam Veda the Yajur Veda and the Atharva Veda ঠিক আছে চাৰিখন আমাৰ বেদা আছে তো Vedic period কথা আমি এটা পাতিম we will be now talking about the Vedic period another very important period এই পিৰিয়ডটো ইমান ইম্পৰ্টেন্ট হয় কি আমি এতিয়া যদি হিষ্ট্ৰী কোৱেশ্চন চাও ন ইনক্ৰিজিংলি Vedic period of কোৱেশ্চনৰ নাম্বাৰস বিলাক বাঢ়ি গৈ আছে ঠিক আছে Vedic period of নাম্বাৰস বিলাক বাঢ়ি গৈ আছে ওকে strange is that Vedic period of flow to আকৌ start হৈছে exactly মই হেতুৱে কৈ আছো তোমালোকক কি Vedic period of এই বস্তুটো start হৈ গৈ আছে আকৌ এই ফ্লো টো আকৌ স্টার্ট হৈ যায় এন্ড এনেকাকে স্টার্ট হয় ইট গেটস ভেরি ইন্টারেস্টিং ঠিক আছে স্যার নেক্সট ক্লাস কেতিয়া নেক্সট ক্লাস কালি আকৌ 9 to 11 ঠিক আছে কালি এই কন্টিনিউয়াস তোমালোকৰ মই ক্লাস লম কালি ডে আফটার টুমৰো স্যাটারডে তোমালোকৰ মই ক্লাস লম 9 to 11 ওকে তো এটা চোৱা তোমালোকে এতিয়া Vedic পিৰিয়ড টো ইন্টারেস্টিং কি হয় প্ৰথম কথা আমি কি পাও বেদাস গিখন পাও ঠিক আছে the 4 Ved the Rig Ved the Sam Ved the Yajur Ved and the Atharva Ved ঠিক আছে চাৰিখন বেদ আমি এই পিৰিয়ডটোত পাও এটা এই Vedic পিৰিয়ডটো বহুত ইন্টারেস্টিং কি কাৰণে হয় বিকজ Vedic পিৰিয়ডটো নরমালি Vedic পিৰিয়ডটো দুটা পাৰ্টত ডিভাইড কৰি দিও দুটা মেজৰ পাৰ্টত আমি ডিভাইড কৰি দিও এটাক আমি কও the early Vedic period এটাক আমি কও the later Vedic period সবে চাই গৈ থাকা it is going to be very very interesting ঠিক আছে early Vedic later Vedic তো আমি Rig Vedic period বুলিও কও early Vedic period তো আমি Rig Vedic period বুলিও কও এটা কিয় কাৰণে কও because Rig Veda খন early Vedic periodত লিখা গৈছিল and later Vedicত আমাৰ বাকি তিনিখন বেদা লিখা গৈছিল the rest 3 Vedas were written during the later Vedic period ঠিক আছে ইয়ালৈকে সবৰে ক্লিয়াৰ এতিয়া কথাটো এটো হয় কি তোমালোকে সাকে জানা কিমান মানুহেটো জানা চাই কি বেদা বিলাক এনেকা বস্তু হয় যত গুটে নলেজৰ পাৱাৰ হাউস বুলি কোৱা যায় বেদাস গিখন ঠিক আছে এতিয়া যেনেকে মই অথনি ক্লাছৰ ষ্টাৰ্টিংত এটা কথা তোমালোক কৈছিলো কি ওয়েস্টে আমাৰ পৰা বহুত বস্তু কপি কৰিছে ঠিক আছে বেছিভাগ বস্তু হিয়তি আমাৰ পৰাই লৈছে এটা যেনেকে মই তোমালোক এক্সাম্পল দি আছো তোমালোক এটা বস্তু মোক কবা কি 1600s और আগলৈকে ইউৰোপত বা আমেৰিকাত কিবা ধৰণৰ ডিসকভাৰি হৈছিল নেকি একো ধৰণৰ ডিসকভাৰি আমি দেখা নাপাও সব দেখা পাও আমি 1600 ৰ পিছত জানা নে কিয় বিকজ ব্ৰিটিছ আহিছিল ইণ্ডিয়াত 1606 ঠিক আছে প্ৰথম বাৰৰ কাৰণে এন্ড তাৰ পিছত হিয়তি ইণ্ডিয়াৰ পৰা গুটে নলেজ বিলাক যেকা ওয়েষ্টত লৈ গল তাৰ পিছত এটাৰ পিছত এটা হিয়তৰ ডেভেলপমেন্ট হোৱা আৰম্ভ হ'ল এতিয়া ফৰ এক্সাম্পল যদি মই তোমালোকক দিও আইনষ্টাইন বা নিউটন এই গুটে যোনবিলাক থিওৰি অফ ৰিলেটিভিটি এই গুটে বস্তুবিলাক নিউটনৰ লজ অফ গ্ৰেভিটি এই বস্তুবিলাক অলৰেডি আমি জানিছিলো আমাৰ তাতো এই ভেদাজত এইবিলাক বস্তু আগৰ পৰাই লিখা আছে তো ভেদাজক আমি কোৱে পাৱাৰ হাউস অফ নলেজ বুলি তো এই নলেজটো আমাৰ ওচৰত আহিল কৰ পৰা হঠাৎ এই টাইমলাইনটো সবে মনত ৰাখা মই এই সৰুকে এটা আঁকিছো এই টাইমলাইনটো যোনটো আমাৰ ষ্টোন এজ আছিলে মই ষ্টোন এজ বুলি লিখিছো দেন IVC এণ্ড দেন Vedic period হঠাৎ আমি এই নলেজটো পালো কৰ পৰা বিকজ ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো বহুত বেছি এডভান্স আছিল আমি জানো হয় নহয় বাট ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ সময়তো ভেদাস লিখা যোৱা নাছিলে ভেদাস Vedic period সময় লিখা গৈছিলে ইয়াতে আৰু এটা বস্তু আছে দে আৰিয়ান ইনভেজন থিওৰি আইল টক এবাউট দিস ঠিক আছে আৰিয়ান ইনভেজন থিওৰি বুলি এটা থিওৰি আছে উইল টক এবাউট ইট ঠিক আছে তো এই নলেজ খিনি আমি কৰ পৰা পালো দ্যাট ইজ অলসো আ মিস্ট্ৰি এণ্ড দ্যাট ইজ লিংকড
with the Indus Valley civilization. ঠিক আছে কেনেকে বিকজ লজিক্যালি ভাবা যিমানে বুজি পাইছা এতিয়ালৈকে বুজি পাই গৈছা কি ইণ্ডাছ ভেলী শেষ হয় ভেদিক পিৰিয়ড ষ্টাৰ্ট হয় এণ্ড আউট অফ নোৱেৰ আমি নলেজৰ এটা পাৱাৰ হাউচ পাওঁ এখন ভেদা পাওঁ ঠিক আছে গোটেইকেইখন ভেদাৰ এটা স্পেচিফিক কাম আছে ঠিক আছে এই নলেজৰ আমি পাৱাৰ হাউচ ঠিক আছে এটা পাৱাৰ হাউচ আমি পাই যাওঁ just after the Indus Valley civilization and also এটা কথা তোমালোকে মাইণ্ডত ৰাখিব লাগে কি Indus Valley civilization or end কেনেকে হৈছিল আমি নাজানো তো ইমান এটা এডভান্স civilization ক'ত শেষ হৈ গ'ল কেনেকে শেষ হৈ গ'ল we have no idea okay coming back to the early Vedic period ঠিক আছে coming back to the early Vedic period early Vedic ৰ মানুহবিলাক কি আছিল এটা টার্ম আমি ইউজ কৰো আমি এটা টার্ম ইউজ কৰো nomadic pastoralist এটা টার্ম আমি ইউজ কৰো nomadic pastoralist and they started settling down in one place to start agriculture যদি এটা জায়গাত ৰখি পেলাই এগ্ৰিকালচাৰ কৰা আৰম্ভ কৰিলে early Vedic ৰ মানুহবিলাক কেনেকা আছিল আমাক কি কোৱা যায় কি early Vedic ৰ মানুহবিলাক আছিলে nomadic প্ৰথমতে সিহঁতি কেনেকা আছিল nomadic আছিল যদি এটা জায়গা পৰা এটা জায়গালৈ ঘূৰি আছিলে দেন সিহঁতি লাহে লাহে এটা জায়গাত সেটেল ডাউন কৰা আৰম্ভ কৰিলে এণ্ড এগ্ৰিকালচাৰ ষ্টাৰ্ট কৰিলে কিবা মনত পৰিছে কিবা এই মেজলিথিক আৰু নিঅলিথিক পিৰিয়ডটোলে কিবা মনত পৰিছে না তোমালোকৰ একে টাইপ লাগিছে নে অলমোস্ট অলপমান একে টাইপ লাগিছে নে সবৰে সবৰে অলপমান একে টাইপ লাগিছে নে বস্তুটো কি এই বস্তুবিলাকতো আমি দেখি আহিছো আগতে হয় নহয় মানুহবিলাক nomadic আছিলে মানে এক্সপ্লোৰ কৰিছিলে মানুহবিলাকে and they started settling down in one place and started doing agriculture তো এই যোনটো flow of history হয় it again starts from the Vedic period that is again very very strange ঠিক আছে okay moving on ঠিক আছে moving on with this এটা থিওৰি আছে যোনটোক আমি কওঁ the Aryan invasion theory the Aryan invasion theory এইটো কি হয় what is the Aryan invasion theory ঠিক আছে Aryan invasion theory বুজাবৰ কাৰণে মই এখন সৰু ইণ্ডিয়াৰ মেপ এখন ইয়াতে ৰাখি লৈছো মই কাটি দিছো ৰবা একচেপ্ট Okay, মই রাফলি এখন ইন্ডিয়া ম্যাপ ইয়াতে আঁকি লৈছো তোমালোকৰ কাৰণে জাস্ট বুজাবৰ কাৰণে সেইখিনি সময়ত কোৱা যায় আমাৰ যোনটো এই গ্যাংগাটিক প্লেনটো আছে দিস ইজ দ্য গংগা প্লেন সেইখিনি সময়ত কোৱা যায় বহুত মানুহ এটা ক'ৰ পৰা আহিছিল উই হ্যাভ একচুয়ালি নো আইডিয়া এটা আছে ওপৰ ফালে ঠিক আছে এটা আছে ওপৰ ফালে সেন্ট্রাল এশিয়া ঠিক আছে সেন্ট্রাল এশিয়া এফালে আমাৰ ওয়েস্ট এশিয়া আছে ঠিক আছে তো এটা কোৱা হয় কি বহুত মানুহ সেইখিনি সময়ত এই সাইডে দি প্লাই ইন্ডিয়াত এন্টাৰ কৰিছিল থ্ৰু দ্য পাসেস ইন দ্য mountains ঠিক আছে বহুত মানুহ ইফালৰ পৰা আহিছিল এন্ড স্পেসিফিকলি দে ওয়ার দি আরিয়ানস বুলি এটা মানুহৰ ৰেস এটা ইজ এ ৰেস ঠিক আছে মানুহৰ এটা ৰেস এই সাইডটো দি আহিছিল এন্ড এই যোনটো গংগা ভ্যালি হয় ইয়াতে যিমানখিনি লোকেল মানুহ আছিল সিহঁতক মাৰি পেলাইছিল বুলি কোৱা যায় উই আর নট শিওর বিকজ দিস ইজ এ থিওরি মন কৰা ইটস এ থিওরি ঠিক আছে ইয়াতে আহি পেলাই দে স্টার্টেড সেটলিং ইন দ্য গংগা প্লেন ইয়াৰ যিমান লোকেল পপুলেশন আছে সিহঁতক ওয়াইপ আউট কৰি পেলাই আ নিউ ৰেস started to be coming in তে কোন হয় এখিনি মানুহ কোৱা হয় কি এই আরিয়ানস খিনি সেন্ট্রাল এশিয়া আৰু ওয়েস্ট এশিয়াৰ মাজৰ পৰা কোৱাৰ পৰা আহিছিল and they started settling down in the Gangetic plains during the early Vedic period তো সেইকাৰণেও সাকে early Vedic period ৰ মানুহখিনিক আমি nomadic pastoralists বুলি যে আমি স্টাৰ্টিংত কৈছিলো তো this relates with the Aryan invasion theory হয় নহয় Aryan invasion theory আমাক কয় কি কিছুমান মানুহ আহিছিল and they started settling down যোনটো বস্তু আমি ইয়াতে পাইছিলো nomadic and they started settling down in one place বুজি পাইছা তো হেতু কাৰণে দি Aryan invasion theory is very popular because আমি এটা বস্তু জানো কি মানুহবিলাক কোবৰ পৰা আহিছিল and they started settling down তো সেই কাৰণে বহুত এটা থিওৰি বনাই দিছিল which is the Aryan invasion theory I hope it's clear সবে ইয়ালৈকে ক্লিয়াৰ হয় নে নহয় বানপানীত শেষ হৈছিল নেকি Indus Valley civilization we are not sure we again don't know Okay, very good. So, itia ami saw. Now we will talk about the later Vedic period. Now, this is again very interesting. We'll be talking about the
later Vedic period. We'll be talking about the later Vedic period. Okay. Yate eta important bostu eta itia ase. Thik ase. Later Vedic period to buja to बहुत important hoy because amar moi agote koisu amar jonkhon present day society ase. He society khone बहुत bostu later Vedic period opor draw kore. Thik ase. So later Vedic period or prothomote start hoisil the first it starting of war. War hoisil. Kinu war agote eta bostu karone hoisil that is cattle. Thik ase. Wars happened but for cattle. I'll come to it. War or pisot eta important bostu hekhini samoyt hoisile. Hekhini samoy jonu start hoisile and that is the caste system. Amar jontu present day caste system ase it started during the later Vedic period. Also ami janu ki tinikhon Veda baki tinikhon Veda later Vedic period start hoisil. Thik ase. Caste system er pisot aro eta important bostu start hoisil that is currency. Ajikali tumaloke je paisa lua a paisar concept to get started during the later Vedic period that is currency. And currency pisot jontu bostu start hoisil ako lahe lahe wars hoisil. But this time wars did not happen for cattle, wars happened for territory. Wars happened for territory. Ita ei bostu to bujile tumaloke jodi buji joa kuntu bostu kyo hoisil kenekake hoisil you will understand the Vedic period thoroughly. ঠিক আছে তো again this is very interesting, very interesting. Caste system keneke start hoisil, origin of the caste system, genesis of the caste system, origin of currency, origin of wars, manuar majot kazia kyo lagisil, everything started from the later Vedic period. To amar jokhon society hoy present day bahut khini inspired hoy from the later Vedic period. Okay. Okay, yalake sobe interesting paise na potok eta feedback horu feedback eta lobo khoisu then we'll start with this is very interesting ami ekhini bostu conceptually bujibo try korim conceptually jate ami ekhini bostu logot completely clear hoi thaku okay yalake sobor kan interesting lagi ase sobore I hope sobor interesting lagi ase eta horu comment tumalage chatot dibo para. Okay, thank you everyone for your comments. Okay, let's understand now ki later Vedic period to iman important kyo hoy. Thik ase? Okay, moving on. Prothom let's understand early Vedic period to ami olopman gom palu manu lage ki korile early Vedic period or manu lahe lahe ki korile they started doing agriculture. They started doing agriculture. Ita I want everyone sobe jate conceptually ei bostu bla bujilo thik ase Vedic period ei bostu bla conceptually tumalake kono kirabon nupo thik ase tate okol factual information paba bla sobote paba thik ase sobote tumalake factual information paba but conceptually ei bla bostu kunio nubujay thik ase to ekana buja to bahut important because UPSC enaka question lage khude kyo hoisile hetu khude ki hoisile hetu khude thik ase to prothom buja early Vedic manu ki korisile agriculture korisile এটা এগ্রিকালচার যেটা মানুহে কৰে যেতিয়া মানুহে এগ্রিকালচার কৰে কন্টিনিউয়াস এটা জায়গা থাকি প্লে এগ্রিকালচার কৰে লাহে লাহে কি হয় এগ্রিকালচার কৰিলে লাহে লাহে কি হয় সারপ্লাস প্রোডাকশন হয় সারপ্লাস প্রোডাকশন যেতিয়া সারপ্লাস প্রোডাকশন হয় তেতিয়া সোসাইটিখন লাহে লাহে ডিভাইড হৈ যায় ইনটু হ্যাভস এন্ড হ্যাভ নটস ঠিক আছে এটা হয় কি বহুতে বুজি পোৱা নাই চাগে এটা লাগে মই বুজাই দি আছো ঠিক আছে সাপোজ কৰা দুখন গাঁও আছে দিস ইজ গাঁও এ দিস ইজ গাঁও বি দুখন গাঁও আছে গাঁও এ আৰু গাঁও বি ঠিক আছে গাঁও এ গাঁও বি গাঁও এত এবাৰ যোনটো খেতি যেতিয়া খেতি কৰিছিলে সিহঁতৰ ধুনীয়া ধুনীয়া এগ্ৰিকালচাৰ হ'ল ধুনীয়া ফসল হ'ল সিহঁতৰ ঠিক আছে এণ্ড গাঁও বিত কিবা এটা কাৰণে ফৰ সাম ৰিজন সিহঁতৰ খেতিটো ইমান ভাল নহ'ল তো মানুহৰ খাবৰ কাৰণে গ্ৰেইনছ মানুহৰ খাবৰ কাৰণে ফুড সাপ্লাই কম আছে ইহঁতৰ ফুড সাপ্লাই লাগাতছে বেছি আছে ইহঁতৰ ফুড সাপ্লাই লাগাতছে কি আছে কম আছে ঠিক আছে ইহঁতৰ বেছি আছে এটা কম আছে তো হ'ব কি
তো বীৰ মানুহবিলাকে বীৰ কোনোবা এটা আহিব খুজিবৰ কাৰণে এই পেৰা কি আমাক অলপ খানা দি দিয়ক, আপোনালোকৰতো লাগাতছে বেছি এক্সট্ৰা আছে। কিন্তু মানুহে দিব জানো? এই মানুহে দিব জানো? এই গাঁওখনৰ মানুহে এই গাঁওখনক কিবা বস্তু দিব জানো? যদি ক'ব কি পলাই ইয়াৰ পৰা, তহঁতৰ হোৱা নাই আমি কি কৰোঁ? বুজি পাই আছা? আমাৰ চাৰপ্লাছ হৈছে, আমি নিজৰ লগত থৈ দিম, তহঁতক কিয় দিম আমি? নিদিয়ে। তো তেতিয়া কি হ'ব? তেতিয়া ইহঁতি খাব নাপায়, মৰাত চাইডি ক'ব কি কাম এটা কৰোঁ, ইহঁতৰ পৰা কাঢ়ি লৈ আহোঁ। বুজি পালা? ইহঁতৰ পৰা কাঢ়ি লৈ বস্তুখিনি লৈ আহোঁ। তো দেট ৱাজ দ্য বিগিনিং অফ ৱাৰ্ছ। বুজি পালা? দেট ৱাজ দ্য বিগিনিং অফ ৱাৰ আৰম্ভ হৈ গ'ল। বাট ৱাৰ কিহৰ কাৰণে হ'ল? মই কৈছিলোঁ কেটেল। কিন্তু হোৱাই কেটেল? বিকজ মানুহে ৱাৰ কিয় কৰিছে? খাবলৈ কৰিছে, ফৰ ছাবচিষ্টেঞ্চ, টু ফিল দেৰ বেলি। বুজি পাই আছা? সেইকাৰণে সিহঁতি ৱাৰ কৰিছে, কেপচাৰ কৰিবৰ কাৰণে ৱাৰ কৰা নাই। সিহঁতি অকল খাব পাৰে, যাতে আমি ভোকত যাতে নমৰোঁ, সেইকাৰণে সিহঁতি ৱাৰ কৰিলে। এণ্ড সেইকাৰণে সিহঁতি কেটেলৰ কাৰণে ৱাৰ কৰিছিল। কিয়? বিকজ যিমান গৰু সিমান মাটি মই খেতি কৰিব পাৰিম, যিমান গৰু সিমান খেতি কৰিব পাৰিম, যিমান খেতি কৰিব পাৰিম সিমান খানা মোৰ বেছি হ'ব। বুজি পাই আছা? তো সেইকাৰণে আগৰ দিনত কাউজ, ভেদিক পিৰিয়ডত কাউজ আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। বুজি পাই আছা? কিয়? বিকজ যিমান গৰু থাকিব মোৰ লগত সিমান মই খেতি কৰিব পাৰিম। বুজি পাই আছা? তো কাউজ বিকেম ভেৰি ইম্পৰ্টেণ্ট ডিউৰিং দ্য ভেদিক পিৰিয়ড, ভেৰি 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 ইম্পৰ্টেণ্ট। বুজি পালা? তো কাউ বিকেম আ চিম্বল অফ ৱেল্থ ডিউৰিং দ্য ভেদিক পিৰিয়ড। ইয়াত বহুতকেইটা কনটেশ্যনছ আছে, ঠিক আছে? মই চবতে নোসোমাওঁ এতিয়া, বহুত টাইম লাগি যাব। অলৰেডি উই আৰ ৰানিং শ্বৰ্ট অফ টাইম। আজি অলপমান দেৰি হ'ব তোমালোকৰ, ঠিক আছে? প্লিজ বিয়াৰ উইথ মি, ভাল লাগিব চবৰে, ঠিক আছে? অলপ দেৰি মোৰ লগত থাকা, আমি অলপ টাইম এক্সিড কৰি যাব পাৰোঁ, বাট দিছ ইজ গোইং টু বি ভেৰি ভেৰি ইণ্টাৰেষ্টিং এণ্ড ৱৰ্থ ইট, আই প্ৰমিছ ইউ দেট মাছ। ঠিক আছে? তো সিহঁতি খেতি কৰিছিল, তো সিহঁতি খেতি কৰিবৰ কাৰণে সিহঁতি কি হ'ল? ৱাৰ ষ্টাৰ্টিং হ'ল। এতিয়া প্ৰথম আমি বুজি পালোঁ ৱাৰ্ছ কিয় হ'ল, ঠিক আছে? এই দুখন গাঁৱৰ মাজত লাগিলে কাজিয়া, গাঁও এ আৰু গাঁও বি মাজত লাগিলে কাজিয়া, আমি গম পালোঁ প্ৰথম ৱাৰ্ছ আৰম্ভ হ'ল ফৰ কাটল। নেক্সট কি আছিল আমাৰ লাইনটোত? কাষ্ট চিষ্টেম। নাও লেট আছ লুক এট দ্য কাষ্ট চিষ্টেম। Why did the caste system come into being? এতিয়া তোমালোকে চোৱা, তোমালোকে ভালকে মন দিয়া। গাঁও বিয়ে গাঁও এখনক এটেক কৰিছে, ইয়াৰ পৰা কোনোবা কেইটামান আহিব, মক্কেল কেইটামান এটেক কৰিবৰ কাৰণে গাঁও এক। তো যেতিয়া ইহঁতৰ পৰা কোনোবাই এটেক কৰিব আহিব গাঁও এক, গাঁৱে মানুহখিনিয়ে নিজকে ডিফেণ্ড কৰিব লাগিব। তো ইহঁতৰো কোনোবাই আগুৱাই যাব লাগিব ডিফেণ্ড কৰিবৰ কাৰণে, হয়নে নহয়? এতিয়া ছ'চাইটিৰ গাঁওখনত যিমান মানুহ আছে চব থৰি না আগুৱাই যাব কি আমি কাজিয়া কৰিম বুলি, কেইটামান মানুহে যাব কাজিয়া কৰিবৰ কাৰণে, হয়নে নহয়? তো যোনখিনি মানুহ আগুৱাই গ'ল কাজিয়া কৰিবৰ কাৰণে, সিহঁতক আমি কি বুলি কওঁ? ক্ষত্ৰিয়াছ বুলি কওঁ, ঠিক আছে? সেইখিনি মানুহক আমি কি বুলি কওঁ? এতিয়া আগুৱাই কোন গৈছিলে? দ্য মেন। কিয় মেন কিয় গৈছিল? এতিয়া বহুত মানুহে ক'ব কি জেণ্ডাৰ ইকুৱালিটি, উইমেন কিয় যোৱা নাছিল? মেন আৰ ফিজিকেলি ষ্ট্ৰংগাৰ দেন উইমেন, হয়নে নহয়? সেইটো কাৰণে মেনক আগত পঠাই দিছিল কি তহঁতি যা, প্ৰটেক্ট আছ ডিউৰিং দ্যাট পিৰিয়ড, ঠিক আছে? ভেদিক পিৰিয়ডত জেণ্ডাৰ ইকুৱালিটি, উইমেনৰ কণ্ডিশ্যনো লাহে লাহে বেয়া হ'ব ধৰে ফ্ৰম দ্য ভেদিক পিৰিয়ড। উই উইল ষ্টাডি এবাউট দ্যাট অলছো, অ'কে? তো মেনখিনি আগুৱাই গৈছিলে এণ্ড সিহঁতি এটা নতুন কাষ্ট বনালে, হুইচ ইজ দ্য ক্ষত্ৰিয়াছ, যোনে ডিফেণ্ড কৰে বা এটাক কৰে, ঠিক আছে? মন কৰা এইবিলাক গোটেই বস্তুবিলাক ক'ত হৈ আছে? ডিউৰিং দ্য ভেদিক পিৰিয়ড হৈ আছে। তো গাঁওখনত এনেকা মানুহ বহুত থাকিব যোনে বেদাছ কেইখন পঢ়ে, হয়নে নহয়? এতিয়া বেদাছ কেইখন কি হয়? বেদাছ কেইখন নলেজৰ কিতাপ হয়, চবতছে বেছি নলেজ আছে বেদাছ কেইখনত। তো যোনে বেদাছ কেইখন পঢ়ি ল'ব, সিহঁতি কি বনি যাব? সিহঁতি বনি যাব দ্য ব্ৰাহ্মণাছ। কিয়? বিকজ সিহঁতি বহুত নলেজেবল বনি গ'ল। বুজি পালা? সিহঁতি বহুত নলেজেবল বনি গ'ল, বিকজ সিহঁতি বেদাছ পঢ়ি ল'লে। তো দে বিকেম ভেৰি নলেজেবল, তো দে বিকেম দ্য ব্ৰাহ্মণাছ, ঠিক আছে? আমি জানিছিলো কি আৰ্লি ভেদিক পিৰিয়ডত মানুহে খেতি কৰিছিলে, এগ্ৰিকালচাৰ কৰিছিল। তো এতিয়া গাঁৱৰ চব মানুহে থৰি না খেতি বাতি কৰিব, চব মানুহতো খেতি বাতি নকৰে। যোনখিনি মানুহে খেতি বাতি কৰিছিল, দে বিকেম দ্য ভেশ্যাছ, ঠিক আছে? এতিয়া এইকেইটা কামৰ বাহিৰেওতো গাঁওখনত আৰু কাম আছে ন, আৰু কামটো থাকিব। যোনখিনি মানুহে বাকী কামবিলাক কৰিছিল, বাকী লজিষ্টিক্সৰ কাম কৰিছিল, বেলেগ কাম কৰিছিল, দে বিকেম দ্য শুদ্ৰাছ। ৱেলকাম, ইউ হেভ দ্য কাষ্ট চিষ্টেম। বাট নোট কৰা এটা বস্তু, এই যোনটো কাষ্ট চিষ্টেম আছে, এই কাষ্ট চিষ্টেম ইজ বেছড অন ডিভিজন অফ লেবাৰ। দিছ কাষ্ট চিষ্টেম ইজ বেছড অন ডিভিজন অফ লেবাৰ। ইয়াতে হাইৰাৰ্কিৰ একো কথা নাই, দেৰ ইজ ন' হাইৰাৰ্কি ইন দ্য কাষ্ট চিষ্টেম। ই ক্ষত্ৰিয়াই এটেক কৰে, ডিফেণ্ড কৰে কাৰণে ই ক্ষত্ৰিয়াছ হয়, ইহঁতি বেদাছ পঢ়িলে কাৰণে ইহঁতি ব্ৰাহ্মণাছ হয়, ইহঁতি এগ্ৰিকালচাৰ কৰিলে কাৰণে ইহঁতি ভেশ্যাছ হয়, ইহঁতি বাকী কাম কৰে কাৰণে ইহঁতি শুদ্ৰাছ হয়। ডিভিজন অফ লেবাৰ, ইয়াতে একো হাইৰাৰ্কি নাই। এতিয়া লাহে লাহে হাইৰাৰ্কি আহিব ধৰে। কিয় আহিব ধৰে, কেনেকে আহিব ধৰে, উইল লুক ইনটু ইট, ঠিক আছে? ইয়ালৈকে চবে বুজি পাইছা? ইণ্টাৰেষ্টিং লাগিছে চবৰে? অ'কে, ইয়ালৈকে চবে বুজি পাইছা কি প্ৰথম কাষ্ট চিষ্টেমটো কেনেকে আহিলে? জেনেচিছ অফ দ্য কাষ্ট চিষ্টেম কেনেকে আহিলে? কাষ্ট চিষ্টেমটো ইজ বেছড অন দ্য ডিভিজন অফ লেবাৰ। হাইৰাৰ্কি এতিয়ালৈকে অহা নাই, বাট লাহে লাহে কি হয়, কাষ্ট চিষ্টেমটোত হাইৰাৰ্কি আহিব ধৰে। অ'কে, ইয়ালৈকে চবে বুজি পাইছে? পটককে এটা মোক য়েছ লাগে, পটাপট।
Okay, very good. Okay, now let's continue. ঠিক আছে, এটা কাষ্ট এটা হাইৰাৰ্কি কেনেকৈ আহিব ধৰিছো এতিয়া তোমালোকে মোক কোৱা তোমালোকৰ লজিক লগাই পেলাই এই চাৰিটা কাষ্ট আমাৰ আছে ঠিক আছে ক্ষত্ৰিয় ব্ৰাহ্মণ বৈশ্য শূদ্ৰ এই চাৰিটাৰ ভিতৰত কাৰ ৰোল ইন দ্য সোসাইটি সবতছে বেছি ইম্পৰ্টেণ্ট হয় এই চাৰিটাৰ ভিতৰত কাৰ ৰোল ইন দ্য সোসাইটি সবতছে বেছি ইম্পৰ্টেণ্ট হয় ক্ষত্ৰিয়ৰ ইম্পৰ্টেণ্ট হ'ব ব্ৰাহ্মণৰ ইম্পৰ্টেণ্ট হ'ব বৈশ্যৰ ইহঁতে কি কৰে ৱাৰ কৰে কাজিয়া কৰে বা ডিফেন্ড কৰে এটেক কৰে বা ডিফেন্ড কৰে ইহঁতে কি কৰে বেদাস পঢ়িছে ইহঁতে কি কৰে এগ্ৰিকালচাৰ কৰিছে খেতি বাতি কৰে ইহঁতে কি কৰে লজিষ্টিক্সৰ কাম কৰে ঠিক আছে তো কাৰ ৰোল ইন দ্য সোসাইটি বেছি ইম্পৰ্টেণ্ট হয় কোনটোৰ বেছি ইম্পৰ্টেণ্ট হয় ব্ৰাহ্মণা আচ্ছা ব্ৰাহ্মণা মামনি তোমাক যদি কোনোবাই মাৰিব আহে তুমি বেদা পঢ়িবা নেকি হা তোমাক কোনোবাই বচাব লাগিব বা তুমি পলাব লাগিব তাৰ পৰা হয়নে নহয় তো সবতছে ইম্পৰ্টেণ্ট কোন বনিব ব্ৰাহ্মণাস দি আছে আৰ্ণৱেও দি আছে বলিনীও দি আছে মোক এটা কথা কোৱা কি এখন গাঁৱৰ ওপৰত যদি এটেক হৈ যায় কোনোবাই যদি তোমালোকক এটেক কৰি দিয়ে কোনোবা এখন গাঁও এই গাঁও বিখনে যেতিয়া এটেক কৰিছিল গাঁও এইখনৰ ওপৰত এই মানুহখিনি বেদা জানি হ'ব কি এনেওতো মৰিবই যদি হয়নে নহয় তো সবতছে ইম্পৰ্টেণ্ট কোন হ'ব দ্য ক্ষত্ৰিয়াস বিকজ দে আৰ দ্য প্ৰটেক্টাৰ্ছ বুজি পাই আছা দে আৰ দ্য প্ৰটেক্টাৰ্ছ that is going to be very very important the kshatriyas will be the most important in this hierarchy বুজি আছা the warrior class the protectors তো kshatriya বিলাক hierarchy automatically ওপৰলৈ গুচি গ'ল বুজি পাই আছা তাৰ লগত এটা সেকেন্ড ইম্পৰ্টেন্ট কোন হ'ব ঠিক আছে সেকেন্ড ইম্পৰ্টেন্ট কোন হ'ব kshatriyasৰ পিছত কোন আহিব সেকেন্ড আমি জানো কি টপ অফ দ্য চেইন kshatriyas হয় because they are the protectors মোক যদি মই কি কৰিম মোক যদি বচাবই নোৱাৰে কোন হয়নে নহয় এটা সাপোজ কৰা গাঁও এ আৰু গাঁও বি খনৰ কথাতে ভাবা ইহতি যদি এটেক গাঁও বি মানুহখিনি যদি গাঁও এ মানুহখিনি এটাকে নকৰে যদি খাব নাপায় মৰিব হয়নে নহয় এণ্ড ইহতি যদি নিজকে ডিফেন্ড নকৰে ইহতি এনেই মৰিব বুজি পালা তো সবতছে ইম্পৰ্টেণ্ট ক্লাছটো কোন হ'ল kshatriyas obviously no brainer okay এটা সেকেন্ড বহুত ইন্টারেস্টিং হয় ঠিক আছে সেকেন্ড বহুত ইন্টারেস্টিং হয় সেকেন্ডত কোন আহিব উই নো kshatriyas are the first সেকেন্ডত কোন আহিব ব্ৰাহ্মণ যাইব বৈশ্য যাইব নে শূদ্ৰ যাইব তোমালোকে লজিক লগাই পেলাই ক'বা বেদাস পঢ়াটো বেছি ইম্পৰ্টেণ্ট এগ্ৰিকালচাৰ বেছি ইম্পৰ্টেণ্ট নে লজিষ্টিক্স বেছি ইম্পৰ্টেণ্ট কোনটো বেছি ইম্পৰ্টেণ্ট আমি খানা খোৱাটো বেছি ইম্পৰ্টেণ্ট বেদাস পঢ়াটো বেছি ইম্পৰ্টেণ্ট নে লজিষ্টিক্সৰ কাম কৰাটো বেছি ইম্পৰ্টেণ্ট কোনটো বেছি ইম্পৰ্টেণ্ট হ'ব ओके खाना খোৱাটো ইয়েস সবে ভেশিয়াস দি আছে ভাস্বতী বিকাশ মনজ্যোতি সবে ভেশিয়াস দি আছে ইয়েস ইউ আর কারেক্ট ঠিক আছে লজিক্যালি ইউ আর কারেক্ট বাট টেকনিক্যালি ইউ আর রং কিয় জানা বিকজ সেকেন্ডত আহে ব্ৰাহ্মণাস এণ্ড দেন আহে ভেশিয়াস এটাটো কিয় হয় এটা তোমালোকে ঠিকে কৈ আছা লজিক্যালি ইউ আর কারেক্ট লজিক্যালি খানা খোৱাটো আমাৰ কাৰণে বেছি ইম্পৰ্টেণ্ট বেদাস জানাতছে হয়নে নহয় কিন্তু এটা প্ৰব্লেম আছে ব্ৰাহ্মণাস খিনিয়ে পঢ়িলে বেদাস খিনি ঠিক আছে এণ্ড দে বিকেম ভেৰি নলেজেবল তো এই পিৰিয়ডটো যোনটো পিৰিয়ড হয় লেটাৰ ভেদিক পিৰিয়ড ইয়াতে আৰু এটা বস্তু ষ্টাৰ্ট হৈছিল দ্যাট ইজ ৰিলিজন অলসো ষ্টাৰ্টেড ডিউৰিং দ্য ভেদিক পিৰিয়ড কিন্তু এইটো তোমালোকক নপঢ়ায় ঠিক আছে দিছ ইজ নট আ পাৰ্ট অফ ইউৰ কাৰিকুলাম সেইকাৰণে মই আই ডোন্ট নো মই এতিয়া কৰিবৰ কাৰণে ৰিলিজন কভাৰ কৰিবৰ কাৰণে টাইম আছে নে নাই বিকজ ইটছ গোইং টু বি আ ভেৰি লং ছেশ্যন যদি মই ৰিলিজন পঢ়াওঁ তোমালোকক বাট ৰিলিজন অলসো ষ্টাৰ্টেড ডিউৰিং দিছ পিৰিয়ড এতিয়া কি হয় জানা ব্ৰাহ্মণাস খিনি বহুত ইণ্টেলিজেণ্ট বনি গ'ল বহুত নলেজেবল বনি গ'ল তো সিহঁতি এতিয়া কি কৰিব পাৰিব they started using the element of fear to manipulate the kshatriyas mon rakha kshatriyas are the top of the line protectors they are the most important person the most important in the hierarchy hone no to hihotor logot jar bhal he manu to automatically important hone no bhalke buja itia kshatriyas karone brahmanas beshi important ne vaishyas beshi important vaishyas are important yes because edi khana produce kore agriculture produce kore কিন্তু kshatriyas bilak since they are the top hierarchy ইহঁতি খানাখিনি ইহঁতক দিবই লাগিব বাউণ্ড কিন্তু ব্ৰাহ্মণৰ ওচৰত এনেকুৱা এটা বস্তু আছে যোনটো ক্ষত্ৰিয়ে কাঢ়ি পেলাই লৈ ল'ব নোৱাৰে কাৰোবাৰ বিদ্যা বা কাৰোবাৰ জ্ঞান তুমি কাঢ়ি পেলাই ল'ব পাৰিবা নেকি নোৱাৰা হয়নে নহয়
মোৰ নলেজ কোনোবাই কাঢ়ি পেলাই লৈ যাব পাৰিব নেকি মোৰ পৰা নোৱাৰে মোৰ বেলেগ বস্তু সব লৈ যাব পাৰিব নলেজ মোৰ পৰা লৈ যাব নোৱাৰে বুজি পাই আছা তো নলেজ কোনো চুৰ কৰিব নোৱাৰে বুলি যে কয় তো কথাটো সেইটো হয় তো ব্ৰাহ্মণাস খিনিয়ে ইউজ কৰিলে দ্য এলিমেণ্ট অফ ফিয়াৰ এটা ক্ষত্ৰিয়াছ বিলাকে কালি যেনিবা এখন বেটল ফিল্ডত গৈ আছে এখন ৱাৰত গৈ আছে বা বেটলত গৈ আছে ব্ৰাহ্মণছ বিলাকে ক'লে কি তহঁতি যদি আজি এই ৰিচুৱেলটো নকৰ তহঁতি কালি মৰিবি এটা এভৰিৱান ইজ এফ্ৰেড অফ দি আনচাৰ্টেইন হয় নহয় বহুত মানুহে এতিয়া ভগৱানক মানা কিন্তু বহুত মানুহে ভগৱানক একচুৱেলি ভয় খায় সেইকাৰণে মানে কি এই ভগৱানৰ কথা একো নকওঁ দেই পাপ লাগিব সেইটো কাৰণে সিহঁতি মানে not because they love God not because they love doing what they are doing it because they are scared সিহঁতি যদি নকৰে তেতিয়া কি হ'ব সিহঁতি যদি কিবা ভুল কৰে তেতিয়া কি হ'ব বুজি পাই আছা তো সেই এলিমেণ্ট অফ ফিয়াৰ যোনটো হয় ন সেই ফিয়াৰটো ব্ৰাহ্মণছ খিনি ইউজ কৰিলে এগেইনষ্ট দ্য ক্ষত্ৰিয়াছ কি কালি তহঁতি ৱাৰত যাবি তহঁতি মৰিবি তহঁতি যদি আমাৰ কোৱা কথাখিনি ফলো নকৰ তো অট'মেটিকলি দ্য ব্ৰাহ্মণছ বিকেম ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য ক্ষত্ৰিয়াছ সবে বুজি পাই আছেনে নাই পোৱা সবে বুজি পাই আছেনে নাই পোৱা বুজি পাইছা তো দ্য ব্ৰাহ্মণছ বিকেম ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য ক্ষত্ৰিয়াছ বুজি পালা এণ্ড ভেশ্যাছ অট'মেটিকলি ফেল টু দ্য থাৰ্ড স্পট কিন্তু লজিকেলি যদি আমি চাওঁ ভেশ্যাছ আৰ মোৰ ইম্পৰ্টেণ্ট দেন দ্য ব্ৰাহ্মণাছ কিন্তু সিন্স দ্য ব্ৰাহ্মণাছ হেভ সামথিং দ্যাট দ্য ক্ষত্ৰিয়াছ কান্ট টেক ফ্ৰম দেম ইউজিং ফৰ্চ that is why the brahmanas came second and vaishyas came second third and the shudras came fourth এগিটা তো এনে মৰিলে বেচাৰা গিটা লজিষ্টিক্সৰ কাম কৰে বেচাৰা গিটা এনে পিছনে থাকি গল আর হায়ারার্কি তো যোনটো হায়ারার্কি বনিলে এই হায়ারার্কিৰ টপ অফ দ্য লাইন কোন আহিলে ক্ষত্ৰিয়াছ brahmanas vaishyas and shudras so now there is a proper hierarchy তো যেতিয়া এটা সোসাইটিখনত এটা হায়ারার্কি আহি গল কোন বেছি ইম্পৰ্টেন্ট কোন কম ইম্পৰ্টেন্ট তেতিয়া আৰু এটা প্ৰবলেম আহিলে আগতে মানুহবিলাকে নিজৰ মাজত ট্ৰেড কৰিছিলে ইউজিং দ্য বাৰ্টাৰ সিস্টেম আমি এইটো বস্তু অলপ আগতে চাই আহিছো বাৰ্টাৰ সিস্টেমৰ কথা আমি পঢ়ি আহিছো হয় নাই বাৰ্টাৰ সিস্টেম এটো ট্ৰেড কৰিছিল ইউজিং দ্য বাৰ্টাৰ সিস্টেম ঠিক আছে কিন্তু এটা প্ৰবলেম হ'ল যেতিয়া সোসাইটিখনত হায়ারার্কি থাকিব তেতিয়া বাৰ্টাৰ সিস্টেম কাম কৰিব জানো নকৰে কিয় জানা বিকজ দ্য বাৰ্টাৰ সিস্টেম ওয়াৰ্কস অন দ্য প্ৰিন্সিপলস অফ ইকুৱালিটি দুজন মানুহ ইকুৱেল হ'ব লাগিব যাতে মই বাৰ্টাৰ সিস্টেমত কেনেবা কিবা এটা লওঁ এতিয়া সাপোজ কৰা এটা সাইডে এটা ক্ষত্ৰিয় আছে এটা সাইডে এটা শূদ্ৰ আছে এই ক্ষত্ৰিয়টোৱে এই শূদ্ৰটোৰ লগত ইকুৱেলি বস্তু এক্সচেঞ্জ কৰিব নেকি এক্সচেঞ্জ অফ গুডস ইকুৱেলি হ'ব নেকি নহয় হনে নহয় এটো কাহি লৈ ল'ব কি তোৰ কথা শুনিম নেকি দে বস্তু তই বুজি পালা তো বাৰ্টাৰ সিস্টেম কমপ্লিটলি কোলাপসড ডিউৰিং দ্য Vedic period বুজি পাই আছা দ্য বাৰ্টাৰ সিস্টেম কমপ্লিটলি কোলাপসড ডিউৰিং দ্য Vedic period and যেতিয়া বাৰ্টাৰ সিস্টেম কমপ্লিটলি কোলাপসড ডিউৰিং দ্য Vedic period তেতিয়া তাৰ জায়গাত আমাক এটা অল্টাৰনেটিভ লাগিব এটা মানুহবিলাকে নিজৰ মাজত এক্সচেঞ্জ কেনেকৈ কৰিব বস্তু তো আমাক এটা অল্টাৰনেটিভ লাগিব না লাগে তেতিয়া আহিলে দ্য কনসেপ্ট অফ কারেন্সি তেতিয়া আহি গল দ্য কনসেপ্ট অফ কারেন্সি এটা কারেন্সি কেনেকৈ আহিলে চোৱা যিকোনো কারেন্সি যেনেকৈ আমাৰ এতিয়া পইচা আছে ঠিক আছে আমাৰ নোট আছে আমাৰ পইচা আছে সেই পইচাটো কিয় ভ্যালু হয় এনেতো পইচাটো এটা কাগজৰ টুকুৰা হয় হয় নে নহয় পইচাটো এটা কাগজৰ টুকুৰা হয় সেই পইচাটোৰ ভ্যালু কিয় আছে বিকজ তোমালোকে চাবা পইচাটো RBI গভৰ্ণৰৰ সাইন আছে RBI গভৰ্ণৰে কৈছে আই প্ৰমিস টু পে দ্য বিয়াৰৰ অফ সাম অফ যিমান পইচাই হয় বুজি পালা তো RBI ৰেগুলেট কৰিছে RBI কি হয় ইটস আ ৰিপ্ৰেজেন্টেশন অফ আ সেন্ট্ৰেল অথৰিটি দেয়াৰ ইজ আ সেন্ট্ৰেল অথৰিটি যোনটোৱে কৈ আছে কি মই কৈছো এটো চলিব বুলি সেইকাৰণে চলে সেইকাৰণে এটা আমাৰ পইচাটো যদি আমি কালি গৈ পেলাই বাংলাদেশত দিও তেতিয়া পলা যদিও ইন্ডিয়ান কারেন্সি চলে বাৰু বাংলাদেশত এইটো বেলেগ কথা কিন্তু যদি আমি গৈ পেলাই সাপোজ ইউৰোপৰ কোনোবা কান্ট্ৰি স্পেইনত যদি গৈ পেলাই দিও তেতিয়া ক'ব কি এইবিলাক কি আনছ এইবিলাক গুছা আমাৰ এটা নচলে বুজি পালা বিকজ RBI ইণ্ডিয়াৰ ৰেগুলেট কৰিছে এই পইচাটো বাহিৰত নাই কৰা বুজি পালা তো এটা কারেন্সি চলিবৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় দ্য প্ৰেজেন্স অফ আ সেন্ট্ৰেল অথৰিটি এতিয়া আমাৰ লেটাৰ ভেদিক পিৰিয়ডত কিন্তু আমাৰ লেটাৰ ভেদিক পিৰিয়ড হয় তাতে আমাৰ সেন্ট্ৰেল অথৰিটি আছে নে নাই আছে কোন হয় দ্য ক্ষত্ৰিয়াছ The Kshatriyas are the central authority because ইতিয়া যিমান important decisions হ'ব decision বিলাক কোনে ল'ব Kshatriyas বিলাকে ল'ব হয়নে নহয় since they are the protectors they are the defenders সিহঁতি ক'ব কি তহঁতি ওলাই নাযাবি তহঁতি মৰিবি বুজি পাই আছা সিহঁতি সব rules and regulation সিহঁতি set কৰিব they will be the decision makers in the society because সিহঁতি আমাক বচাই আছে হয়নে নহয় তো they are now the representation of the central authority তো সিহঁতি এটো ক'ব পাৰে কি ইতিয়া আমি allow কৰিছো কি পইচা এই এটা পার্টিকুলার বস্তু পয়সা বনাবৰ কাৰণে বা কারেন্সি বনাবৰ কাৰণে আমি ইস্যু কৰিছো এটা হেত কোয়েশ্চনটো আহিলে কি কোনটো বস্তু ইস্যু কৰো তো হেখিনি আমাৰ বহুত অপশনস আছিল যেনে কি অপশনস আছিল উই হ্যাড দ্য অপশন অফ গ্লাস উই হ্যাড দ্য অপশন অফ পেপার মানে আজি নিচিনা পেপার নহয় উই হ্যাড দ্য অপশন অফ লিভস উই হ্যাড দ্য অপশন অফ স্টোনস উই হ্যাড দ্য অপশন অফ মেটেলস ঠিক আছে আমি বেলেগ বেলেগ বস্তু আছিল যে কোনটো বস্তু আমি কারেন্সি বনাম
ঠিক আছে ডিসকাশন হল ডিসকাশন কি হ'ব গ্লাস ভাঙি যাব কিয় ভাঙি যাব ওয়াৰ হৈ থাকে গ্লাস টুকুৰা কৰি দিব পেপাৰ ইজিলি ডিস্ট্ৰাক্টেবল আজিকালি আমাৰ পেপাৰ কাৰেন্সি আছে বাট কিয় আছে বিকজ আমাৰ সোসাইটিখন ৰিলেটিভলি ইটস ভেৰি ষ্টেবল সেইকাৰণে আমাৰ পেপাৰ কাৰেন্সি আছে বুজি পালা আগৰ দিনৰ ওয়াৰ ইমান হৈ আছিল পেপাৰ মানে ফালি পেলাই দিব ক'ত কাজিয়া হৈ থাকিছিলে ক'ত মানে পেপাৰ কাৰেন্সি চলাব পাৰিব লিভছ ষ্টোনছ দুইটাৰ লগত এটা কমন প্ৰবলেম আছে কি এইবিলাক কমনলি এভেইলেবল বহুত কমন হয় কমনলি এভেইলেবল হলে কি হ'ব প্ৰবলেমটো কি সব মানুহতে থাকিব তেতিয়া পইচাৰ কি ভ্যালু আছে যদি সব মানুহৰ ওচৰতে পইচা আছে তে পইচাটোৰ কি ভ্যালু হয় না নহয় পইচাৰ ভ্যালুটো কি কাৰণে আছে বিকজ স্কেৰচিটি সব মানুহৰ ওচৰত পইচা নাই সেইকাৰণে পইচাৰ ভ্যালু আছে হয় না নহয় এতিয়া এটা বস্তু থাকি গ'ল মেটেলছ যদি ক'লে কি আমি মেটেলছ দি কাৰেন্সি বনাম বুজি পালা তো দ্যাট ওয়াজ অলসো দ্য বিগিনিং অফ মেটালিক কারেন্সি এটা মেটালিক কারেন্সি কিয় বিকজ প্ৰথম কথা মেটেলছ সব জায়গাত নাথাকে মেটেলছ পটককে ডিস্ট্ৰয় কৰিব নোৱাৰে বুজি পালা মেটেলছ কিছুমান ফৰ এক্সাম্পল গোল্ড ওৰৰ পৰা ওলাই সেই ওৰটোৰ ওপৰত মই সেন্ট্ৰেল অথৰিটি হিচাপে যদি মই সেই জায়গাটো কন্ট্ৰোল কৰো য'ৰ পৰা গোল্ড প্ৰডিউস হয় বেলেগ মানুহে গোল্ড কৰিব পাব নাপায় সব প্ৰডাকশন মই কন্ট্ৰোল কৰিম তো আই এম দ্য সেন্ট্ৰেল অথৰিটি বুজি পাই আছা তো সেইকাৰণে ষ্টাৰ্ট হ'ল মেটালিক কারেন্সি সেইকাৰণে আগৰ দিনত কি ইউজ হৈছিলে কইনছ ইউজ হৈছিলে বিকজ সব বস্তু মেটালিক কারেন্সি আছিলে সবে ইয়ালৈকে বুজি পাইছে নে নাই পোৱা গিভ মি আ থাম্বস আপ পটাপট চাটত কাবাৰ টোপনি ধৰিছে নেকি বা কাবাৰ বৰ লাগিছে নেকি সবে বুজি আছে না ধুনীয়াকে অলপমান আমি টাইম আৰু এক্সট্ৰা লম আজি তোমালোকক এই পাৰ্টটো ভেদিক পিৰিয়ডলৈকে আজি মই ভালকে বুজাই পেলাই যাম ঠিক আছে So the metals will there are different kind of metals. It can be bronze, it can be gold, it can be silver, it can be lead, it can be copper, it can be tin. বহুত ধৰণৰ metals আছে Okay. Clear? Very good. Okay. Okay. Now let's see. ইয়াৰ পিছত কি হ'ল মেটালিক কারেন্সি সবে বুজি পালে ইয়াৰ পিছত মই কি কৈছিলো আকৌ হৈছিলে ওয়াৰ্স এটা ওয়াৰ্স কি হৈছিলে নাও ওয়াৰ্স হ্যাপেন ফৰ টেৰিটৰি এটা এনেকা কেনেকে হ'ল আগতে ওয়াৰ্স কিয় কাৰণে হৈছিলে ক্যাটেলৰ কাৰণে হৈছিলে এতিয়া এনেকা কিয় হ'ল কি ওয়াৰ্স টেৰিটৰি কাৰণে হ'ব ধৰিলে লেটস আন্ডাৰষ্টেণ্ড ঠিক আছে আকৌ সাপোজ কৰো কি দুখন গাঁও আছে আকৌ আমি গাঁও এক্সাম্পল লওঁ ঠিক আছে দুখন গাঁও আছে এ এণ্ড বি ইহঁতৰ মাজত এতিয়া লাগিব কাজিয়া আকৌ এতিয়া নোট কৰা কি যেতিয়াই এগ্ৰিকালচাৰ সিজন আহে যেতিয়াই সিজন আহে তেতিয়া ইহঁতৰ মাজত কাজিয়া লাগে যাৰ ওচৰতে খানা নাথাকে ইখন গাঁৱৰ পৰা এটেক কৰি থাকে কিন্তু ন্যাচাৰালি এখন গাঁও ইখন গাঁৱতছে অলপমান বেছি ষ্ট্ৰং হ'ব হয় নহয় তো আমি এজিউম কৰিছো কি গাঁও এ ইজ মোৰ ষ্ট্ৰং দেন গাঁও বি মানে ইহঁতৰ মাজত যিমানে কাজিয়া হয় যিমান কাজিয়া ইহঁতৰ মাজত হয় এ বেছিভাগ কাজিয়া জিকে বি কম কাজিয়া জিকে ঠিক আছে তো এ অলপমান বেছি পাৱাৰফুল হয় বিটছে ন্যাচাৰালি বেছি পাৱাৰফুল হয় বিটছে তো এৰ যোনখিনি মানুহ আছে এৰ যোনখিনি সেন্ট্ৰেল অথৰিটি আছে মানে এৰ যোনখিনি ক্ষত্ৰিয় আছে সিহঁতে এটা কথা ভাবিব ন কি সদায় কাজিয়া কৰি থাকাতছে আমি এটা কাম কৰো না কেতিয়াবা আমি সিহঁতক এটেক কৰিম আমি সিহঁতৰ খানা লৈ আহিম কেতিয়াবা সিহঁতি আমাক এটেক কৰিব আমাৰ খানা লৈ যাব তো আমাৰ সদায় এই কাজিয়া কৰি থাকাতছে লেটস ডু ওয়ান থিং লেটস কমপ্লিটলি ক্যাপচাৰ বি খনক আমি কমপ্লিটলি ক্যাপচাৰে কৰিলো তেতিয়া সদায় কাজিয়া কৰাৰ লেথাটোৱে খতম হয় না নহয় তো এতিয়া কি হ'ল সিহঁতি এটেক কৰি দিলে বি খনৰ ওপৰত এণ্ড ইহঁতক কমপ্লিটলি ক্যাপচাৰ কৰি নিজৰ লগত মিলাই ল'লে বুজি পালা দেন ইহঁতৰ কি হ'ল ইহঁতৰ বেনিফিট এটা সিহঁতৰ এৰিয়া সিহঁতৰ যোনটো এৰিয়া হয় সিহঁতৰ যোনটো সাইজ হয় সেইটো ডাঙৰ হৈ গ'ল গাঁওখনৰ এৰিয়াটো ডাঙৰ হৈ গ'ল বেছি খেতি কৰিব পাৰিব সেকেন্ড স্লেভছ পালে সিহঁতি স্লেভাৰী অলসো ষ্টাৰ্টেড ডিউৰিং দিছ পিৰিয়ড এতিয়া যোনখিনি বীৰ মানুহ আছিলে যোনখিনি বীৰ গাঁওবাসী আছিলে সিহঁতক এৰ মানুহখিনি ভালকে ট্ৰিট কৰিব জানো নকৰে ন যদি ক'ব কি তহঁতক আমি ক্যাপচাৰ কৰিছো তহঁতি চাকৰ আমাৰ বুজি পালা তহঁতক আমি কাম কৰিব লগাম তহঁতক আমি ফিল্ডত লেবাৰ হিচাপে ইউজ কৰিম বুজি পালা তো ইহঁতি ইহঁতক ভালকে ট্ৰিটটো নকৰে কেতিয়াও যদি ইহঁতক বেয়াকেই ট্ৰিট কৰিব বুজি পাই আছা তো প্ৰব্লেমটো এইটো হয় কি এ আৰু বি যিকা বি ক্যাপচাৰ কৰি ল'ব তো ইহঁতৰ বেনিফিট এটা এৰিয়া পালে এটা স্লেভছ পালে ইহঁতৰ যোনটো টেনশ্যন আছিল আগতে এগ্ৰিকালচাৰৰ কাৰণে সেইটো খতম তো লাহে লাহে কি হ'ল ওয়াৰ ষ্টাৰ্টেড টু বি ফট ফৰ টেৰিটৰি এতিয়া সিহঁতি লাহে লাহে আৰু মানুহবিলাক আমাৰ গ্ৰিডিটো হয় হিউমেন নেচাৰ গ্ৰিডি ইজ ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট নেচাৰ অফ হিউমেনছ হয়নে নহয় সব মানুহ গ্ৰিডি হয় কিয় বা ভাল বেনিফিট হ'ল আৰু ল'ম বুজি পালা তো আগৰ দিনত গাঁওবিলাকক আমি কি বুলি কৈছিলো জন বুলি কৈছিলো ঠিক আছে
আগৰ দিনত ভেদিক পিৰিয়ডত ভিলেজেছ বিলাকক আমি কি বুলি কৈছিলো জন বুলি কৈছিলো এই ভিলেজেছ বিলাকে কি হ'ল লাহে লাহে ডাঙৰ হ'ব ধৰিলে বিকজ এটি টেৰিটৰি একুৱায়াৰ কৰি গৈ থাকিলে তো লাহে লাহে ইহঁতি কি বনি গ'ল জনপদ এটি যিমান ডাঙৰ হ'ব ধৰিলে সিমান এটা সাইজটো ইনক্ৰিজ হৈ গ'ল তেতিয়া আমি কি ক'লো জনপদ এনে জনপদ বিলাক যেতিয়া আৰু ডাঙৰ হৈ গ'ল আমি ইহঁতক কওঁ মহাজনপদ বুজি পালা তো নেক্সট যোনটো পিৰিয়ড হয় যোনটো আমি কওঁ মহাজনপদ সেই পিৰিয়ডটো এইটো পিৰিয়ডৰ পৰা ষ্টাৰ্ট হৈছিল গাঁওবিলাক যেতিয়া টেৰিটৰি একুৱায়াৰ কৰি ডাঙৰ হ'ব ধৰিলে সেইটোকে আমি কি বুলি কওঁ মহাজনপদ বুলি কওঁ আই হোপ আই এম ক্লিয়াৰ টিল হিয়াৰ ঠিক আছে এতিয়া অলপমান আমি ভেদিক পিৰিয়ডৰ ফ্যাকচুৱেল বস্তুত সোমাম কনসেপচুৱেল পাৰ্ট অফ দ্য ভেদিক পিৰিয়ড ইজ অলমোষ্ট ক্লিয়াৰ অলপমান ফ্যাকচুৱেল বস্তু বাকি আছে যোনখিনি আমি পটাপট কভাৰ কৰিম এতিয়া ঠিক আছে আই হোপ সবে ইন্টাৰেষ্টিং পাইছা সবে বুজি পাইছা কি ভেদিক পিৰিয়ডৰ প্ৰগ্ৰেছনটো ভেদিক পিৰিয়ডৰ যোনটো ফ্লো হয় কেনেকৈ হৈছে ইন্টাৰেষ্টিং সবে পাইছা নাই পটককে মই কমেন্টে মই এক সেকেন্ড এগ্লাস পানী খাই লো এন্ড উইল স্টাৰ্ট উইথ দ্য ফ্যাকচুৱেল পাৰ্ট Okay, let's continue with the factual part of the Vedic period. This one, Vedic period to ebar amar APSC by UPSC syllabus karone bahut important hoye goi ase dine eta to kyo hoy because Vedic period to te amar present day society sob kotha ase and India je iman knowledgeable asile eta point mo already kolu tumala India eta samoy sone ki chiria boli koisilu ami হলে নহয় ইন্ডিয়া যে ইমান নলেজেবল আছিলে এভৰিথিং গোজ বেক টু দ্য ভেদিক পিৰিয়ড আমি এইবিলাকৰ ওপৰত আৰু ডিসকাশন কৰিম ঠিক আছে নেক্সট ক্লাছত আমি আৰু অলপ টাইম পাম ঠিক আমি ডিসকাশন কৰিম আজি আমি অলপ পটাপট ৰেপ আপ কৰিব ট্ৰাই কৰিম এইখিনি বস্তু ওকে নাও উইল লুক এট দ্য ফ্যাকচুৱেল পাৰ্ট অফ দ্য ভেদিক পিৰিয়ড ঠিক আছে Okay. Itia Vedic period on Amar, we already know ki Amar Sarihon Vedas. Now it is very interesting. We will talk a little bit about spirituality. Kiman manu asai rajone spirituality follow kora mukoba in the comments. Okay, anyways. So ami janu ki Vedic period Amar Sarihon Veda. What are the four Vedas? The Rig Ved, the Sam Ved, the Yajur Ved, and the Atharva Ved. Likha goisile during the Vedic period. Kiman manu actually jana ki Veda gikhonot ki likha ase? ঠিক আছে তোমালোকে জানিব লাগিব এই বেদাস গিখনত কি লিখা আছে কি আছে এই বেদাস গিখনৰ ওপৰত তাৰ ওপৰত কোৱেশ্চন আজিকালি আহা হৈছে বিকজ ৰিসেন্টলি এবাৰ এপিএসসি আমি দেখা পাইছো পুৰাণাজৰ ওপৰত কোৱেশ্চন আহিছে ঠিক আছে তো উপনিষদৰ ওপৰত তোমালোক কোৱেশ্চন আহিব পাৰে ধৰ্মসূত্ৰৰ ওপৰত তোমালোক কোৱেশ্চন আহিব পাৰে ধৰ্মশাস্ত্ৰৰ ওপৰত তোমালোক কোৱেশ্চন আহিব পাৰে তো উই হ্যাভ টু ষ্টাডি এভৰিথিং নৰ্মেলি আগতে এইবিলাকৰ ওপৰত কোৱেশ্চনছ ৰেয়াৰলি আহিছিল বাট আজিকালি মেইনছত এইবিলাকৰ ওপৰত কোৱেশ্চন আহা হৈছে which shows us the importance of the Vedic period কি APSC by UPSC hedi bisare ki as an officer you know about the ancient history of India you know about the original knowledge of India ঠিক আছে hedi ei bostu bisare okay prothom let's understand what are the Upanishads ঠিক আছে মই বেদাস গণৰ কথা কম তোমালোকক let's understand what are the Upanishads উপনিষদ বিলাক এটো হয় আগৰ দিনত চোৱা আগৰ দিনত আমাৰ যোন এডুকেশন সিস্টেম আছিল এটো আজিৰ দিনত বহুত বেলেগ আছে তোমালোকে সকে জানা কি আমাৰ যোন এডুকেশন সিস্টেম হয় এটো আমাৰ নিজৰ এডুকেশন সিস্টেম নহয় এটো কাৰ এডুকেশন সিস্টেম হয় এটো ব্ৰিটিছে আনা এডুকেশন সিস্টেম হয়
কিন্তু আমাক আনি পেলাই হেৰি থুপকি থৈ গুচি গ'ল আমাৰ ওপৰত, হয়নে নহয়? আগতে আমাৰ আছিলে দ্য গুৰুকুল চিষ্টেম, হয়নে? আগতে আমাৰ আছিল গুৰুকুল চিষ্টেম। তো গুৰু এজন থাকে, আমি গুৰুৰ ওচৰত ডিচাইপলছ থাকে, ঠিক আছে? গুৰু ডিচাইপলছ থাকে, গুৰুজনে যি কয় ডিচাইপলছ বিলাকে সেইবিলাক লিখে। তো সেই ডিচাইপলছ বিলাকে যোনখিনি নোটছ বনাইছিলে, গুৰুজনে যি কৈ আছে সেইখিনিক আমি কি বুলি কওঁ চোৱা, Upanishad indicates the knowledge acquired by sitting close to the teacher, also the gurus, ঠিক আছে? সেইকাৰণে সিহঁতক আমি কি বুলি কওঁ, Upanishads বুলি কওঁ। They are also known as Vedanta. Vedanta, কিন্তু Vedanta বুলি কিয় কয় তাৰ পিছত এটা কাৰণ আছে। গুৰু বিলাকে আগতে কি পঢ়াইছিলে মানুহ, সেইটো এটা বহুত ডাঙৰ কথা। গুৰুকুল চিষ্টেমত আগতে কি ABCD পঢ়াইছিল নেকি? নপঢ়াইছিল ন, অবভিয়াছলি। আগতে পঢ়াইছিলে সিহঁতক এবাউট দ্য ভেদাস, ঠিক আছে? আগতে পঢ়াইছিলে সিহঁতক দ্য ভেদাস। তো সিহঁতৰ যেতিয়া ভেদাস পঢ়া কমপ্লিট হৈছিল, তেতিয়া সিহঁতি ভেদাসৰ পৰা যি শিকিলে, যেনেকে আজিকালি আমাক কয় ন কি প্ৰথম তুমি বস্তুটো পঢ়ি লোৱা তাৰ পিছত নোটছ বনাবা, কিন্তু আজিকালি আমাৰ ষ্টুডেণ্টবিলাকে কি কৰে, ক্লাছত বহি পেলাই মই দেখিছো চবে মই কৈ থাকো পঢ়াই থাকো, সিহঁতি নোটছ বনাই থাকে। ভাই টিকাত তোমাৰ কাৰণে চব বস্তু ইম্পৰ্টেণ্ট হ'ব, বাছ তুমি একো নাজানাই, তোমাৰ কাৰণে চব বস্তু ইম্পৰ্টেণ্ট টাইপ লাগিব ন। তোমালোকৰ কিমানৰ হৈছে মোক ক'বা, কি আগতে যেতিয়া পঢ়িছিলা তোমালোকে কিতাপ লৈ পেলাই, আমাৰ হেবিট আছিলে আমি হাইলাইটাৰ লৈ পেলাই পঢ়িছিলো স্কুলত থাকোঁতে, হাইলাইটাৰ লৈ হাইলাইট কৰোঁ। আমি এনেকৈ আছিলে গোটেই কিতাপখনে হাইলাইট কৰি দিওঁ, চবেই ইম্পৰ্টেণ্ট টাইপ লাগে, বুজি পালা? সেইটো কিয় হৈছিল? বিকজ আমি একোৱে নাজানো, আমি নাজানো এক্সামত কি সুধিব, তো আমি ভাবো কি চব বস্তুটো সুধিব পাৰে, চবেই ইম্পৰ্টেণ্ট, চব হাইলাইট কৰি পেলাই গোটেই বুকখন কালাৰ কৰি দিওঁ, ঠিক আছে, হাইলাইটাৰ লৈ পেলাই, বিকজ চব বস্তু ইম্পৰ্টেণ্ট, হয়নে নহয়? আমাৰ লাগিছিলে এনেকৈ। কিন্তু কথাটো এইটো হয় কি প্ৰথম আমি বস্তুবিলাক বুজি ল'ব লাগে, ঠিক আছে? দেন আমি চাব লাগে কি আগতে কি ধৰণৰ কুৱেশ্যন, সেইকাৰণে PYQs ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমি কৰিম, ঠিক আছে? PYQs ভেৰি ভেৰি ইম্পৰ্টেণ্ট, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ কি সুধিছিলে আগতে, তেতিয়া আমি জানো কি কেনেকুৱা ধৰণৰ কুৱেশ্যন সোধে নৰ্মেলি, তেতিয়া আমি ডিচাইড কৰিব পাৰিম কি এইখিনি বেছি ইম্পৰ্টেণ্ট, এইখিনি অলপ কম ইম্পৰ্টেণ্ট, ঠিক আছে? বুজি আছা? অ'কে। তো যেতিয়া ভেদাস বিলাক পঢ়োৱা হৈ গৈছিল, তেতিয়া ষ্টুডেণ্টছ বিলাকে টিচাৰজনৰ ছাইডত বহি পেলাই কিছুমান নোটছ লিখিছিলে। সেই নোটছখিনিকে আমি কি বুলি কওঁ, উপনিষদ বুলি কওঁ। এণ্ড অলছ' উই কল দেম দ্য বেদান্ত। সেইকাৰণে সিহঁতক বেদান্ত বুলি কয়। বেদান্ত মানে কি? বেদান্ত, বুজি পাই আছা? দিছ আৰ হোৱাট ইজ, তোমালোকে যে জানিলে হ'ল কি উপনিষদ কি হয়। এতিয়া দেৰ আৰ মেনি উপনিষদ, more than 108 উপনিষদ, আৰু বহুত আছে, তোমালোকে এতিয়ালৈকে ডিছকাভাৰো হোৱা নাই। বহুত এনেকুৱা উপনিষদ আছে which we have lost out, বহুত এনেকুৱা উপনিষদ আছে ব্ৰিটিছে লৈ গুচি গ'ল আমাৰ পৰা, আমাৰ ওচৰত সিহঁতৰ এক্সেছে নাই এতিয়াও, ঠিক আছে? আমাৰ আৰ্কাইভছত সেইবিলাক উপনিষদ নায়েই এতিয়াও। তো সেইবিলাক তোমালোকে ইন ডিটেইল পঢ়িব নালাগে, জাষ্ট তোমালোকে জানিব লাগে কি উপনিষদ হয় কি, এটলিষ্ট তোমালোকে সিমানখিনি জানিব লাগিব, এটলিষ্ট তোমালোকে তেতিয়া আনচাৰ কৰিব পাৰিবা। অ'কে, মুভিং অন। তো সেইখিনি সময়ত বেলেগ বেলেগ অফিচিয়েলছক বেলেগ বেলেগ নাম দি মাতা গৈছিলে, সেইবিলাক তোমালোকৰ এইবিলাক চব ফেক্টুৱেল ইনফৰমেশ্যন হয়, আমি বেছি টাইম ৱেষ্ট নকৰোঁ এইবিলাকত, ঠিক আছে? নেক্সট ইম্পৰ্টেণ্ট, দ্য পুৰাণাছ, পুৰাণিক লিটাৰেচাৰ। দ্য পুৰাণাছ, হোৱাট আৰ দ্য পুৰাণাছ, ঠিক আছে? 18খন মেইন পুৰাণ আছে বুলি কয়, এণ্ড 18খন ছাবচিডাৰী পুৰাণ আছে বুলি কয়, ঠিক আছে? এতিয়া পুৰাণাছ বিলাক কি হয়? পুৰাণাছ বিলাকে আমাক ইনফৰমেশ্যন দিয়ে এবাউট দ্য ডিফাৰেণ্ট য়ুগাজ। য়ুগা মানে কি হয়? তোমালোকে শুনা পাইছা চাগে কি উই বিলং টু দ্য কলিয়ুগ, ঠিক আছে? কলিয়ুগ বুলি আমাৰ যোনটো য়ুগা হয়, কলিয়ুগ, আমি কলিয়ুগত জীয়াই আছো বুলি কয়, ঠিক আছে? কলিয়ুগত আগত 3টা যুগ আছে বুলি কয়। এইবিলাক আমাৰ স্পিৰিচুৱেল আণ্ডাৰষ্টেণ্ডিং হয়। এতিয়া পুৰাণাছ বিলাকে বেলেগ বেলেগ যুগৰ বা বেলেগ বেলেগ আমাৰ যোনটো ধৰ্ম হয়, আমাৰ যোনটো ৰিলিজন হয়, তাৰ ওপৰত আমাক নলেজ দিছিলে, ঠিক আছে? তোমালোকে চাব পাৰা পুৰাণাছ মেনশ্যন এবাউট দ্য 4 এজেছ, ত্ৰেতা যুগ, দ্বাপৰ যুগ এণ্ড দ্য কলিয়ুগ, ঠিক আছে? এইটো সত্যযুগ হয়, ঠিক আছে? সত্যযুগ, ত্ৰেতা যুগ, দ্বাপৰ যুগ এণ্ড দ্য কলিয়ুগ, ঠিক আছে? অলপমান ভুল লিখা আছে তাতে। এণ্ড এই যুগাবিলাকত কোনটো যুগত আমি কি কৰিব লাগে, কেনেকে কৰিব লাগে, কি ধৰণে কামটো কৰিব লাগে, সেইবিলাক বস্তু লিখা আছিল ইন দ্য পুৰাণাছ, ঠিক আছে? যদি আমি কিবা এটা কৰোঁ তাৰ কি ৰিয়েকশ্যন হ'ব, কেনেকে হ'ব, কি হ'ব, এই বস্তুবিলাক লিখা আছে ইন দ্য পুৰাণাছ, ঠিক আছে? অ'কে, তো যুগবিলাকৰ যেতিয়া আমি কথা পাতিছোঁ, তোমালোকক মই আৰু এটা কনচেপ্ট দিম, ক'ম। এতিয়া হাউ মেনি অফ ইউ আৰ ফেমিলিয়াৰ উইথ দি কনচেপ্ট অফ ইনফিনিটি? ইনফিনিটি বুলি এটা কনচেপ্ট আছে, হয়নে নহয়? দেৰ ইজ আ ইনফিনিটি চিম্বল, দিছ ইজ আ ইনফিনিটি চিম্বল, কি টাইম ইজ ইনফিনিটি, ইনফিনিটি, কি চব বস্তু এটা চাইকেল চলি থাকে, এটা চাইকেল অফ লাইফ, এটা চাইকেল, চব বস্তু এটা বেলেঞ্চত চলি থাকে। হোৱাট ইজ দিছ ইনফিনিটি, ঠিক আছে? আমাৰ যোনটো এনচিয়েণ্ট হিন্দু ট্ৰেডিশ্যন আছে, আমাৰ যোনটো হিন্দু ট্ৰেডিশ্যন বুলি নকওঁ, আমাৰ যোনটো এনচিয়েণ্ট ইণ্ডিয়ান নলেজ আছে, তাতে এই যুগাছবিলাকৰ কথা কোৱা গৈছে। উই হেভ দ্য সত্যযুগ, উই হেভ দ্য ত্ৰেতা যুগ, উই হেভ দ্য দ্বাপৰ যুগ এণ্ড উই হেভ দ্য কলিযুগ, ঠিক আছে? এই চাৰিটাই মিলি পেলাই কি বনাই জানা? আমি সত্যযুগৰ পৰা ত্ৰেতা যুগত যাওঁ, ত্ৰেতা পৰা দ্বাপৰ যাওঁ, দ্বাপৰৰ পৰা কলিযুগ যাওঁ, এগেইন উই গো বেক টু দ্য সত্যযুগ। দিছ ইজ ফৰ্মিং নাথিং বাট দ্য ইনফিনিটি, বুজি পাইছা? দিছ ফৰ্মছ নাথিং বাট দ্য ইনফিনিটি। তো এই যোনবিলাক কনচেপ্ট হয়, কনচেপ্ট অফ ইনফিনিটি, এইবিলাক চব ৱেষ্টাৰ্ণ মানুহবিলাকে আমাৰ পৰাই চুৰ কৰি বনাইছে। আমাৰ বেদাছ বিলাকত, আমাৰ
ধৰ্মশাস্ত্ৰছ বিলাকত আমাৰ পুৰাণাছ বিলাকত এইবিলাকৰ কথা বহুত ডিটেইলত লিখা আছে ওকে জাস্ট গিভিং ইউ সাম ফান ফ্যাক্টস এইবিলাক বস্তু সব মানুহে ইন্টাৰেষ্টিং নাপায় অবভিয়াছলি বহুত মানুহে বোৰিং পায় এইবিলাক বস্তু আৰু যোনবিলাক মানুহে ইন্টাৰেষ্টিং পায় সিহঁতৰ কাৰণে বহুত ইন্টাৰেষ্টিং হয় এইবিলাক ঠিক আছে সব মানুহে এইবিলাক বস্তু ইন্টাৰেষ্টিং নাপায় তোমালোকে মোক কোৱা কিমানে এইবিলাক বস্তু বোৰিং পোৱা কিমানে এইবিলাক বস্তু বুজি পোৱা কিমানৰ এইবিলাক বস্তু জানা ইন্টাৰেষ্ট আছে ঠিক আছে ওকে এনিৱেজ মুভিং অন এতিয়া আমাৰ important পুৰাণ কিখন মই তোমালোকে এটা নাম বিলাক দি দিছো you don't have to memorize them you just go through them once because কেতিয়াবা পুৰাণাছ বিলাকৰ নাম বিলাক সোধে in the prelims কিয় জানা এটা এইবিলাক বস্তু কিহৰ লগত ৰিলেট কৰিব লাগিব তোমালোকে এইবিলাক বস্তু তোমালোকে ৰিলেট কৰিব লাগিব with current affairs যদি কারেন্ট এফেয়ার্সত কিবা পুরান নিউজত আছে তোমালোকে হেখনৰ ওপৰ কথা জানিব লাগিব তো এইবিলাক সব বস্তু ৰিলেশন হৈ যায় with current affairs কালি ক্লাছত মই তোমালোকক এটা বস্তু শিকাম কি কেনেকে কারেন্ট এফেয়ার্স ফলো কৰিব লাগে কেনেকে কারেন্ট এফেয়ার্স চাই থাকিব লাগে কেনেকে আমি কারেন্ট এফেয়ার্স বা এটো গম পাব পাৰো কেনেকে আমি কারেন্ট এফেয়ার্স বা প্ৰেডিক্ট কৰিব পাৰো কি এক্সামত কি ধৰণৰ কোৱেশ্চন আহিব ঠিক আছে এটা আমি কালি ক্লাছত ডিসকাস কৰিম আজি আমি টাইম ওয়েস্ট নকৰো অলৰেডি আমি টাইম ক্ৰস কৰি গৈছো ঠিক আছে উইল বি মুভিং অন ওকে উইল বি মুভিং অন এটা আমাৰ কিখনমান আছে এপিক epic মানে কি এটা epic বিলাক আমি mythology বুলি কও we talk about basically the Mahabharat and we talk about the Ramayana যোন দুখন ডাঙৰ epic ইন্ডিয়াত আছে we talk about the epics which are the Mahabharat and the Ramayana ঠিক আছে তো এইবিলাক সব বস্তু আমাৰ Vedic periodত লিখা গৈছিল বুলি কোৱা যায় ঠিক আছে এটা Mahabharat আৰু Ramayana কাহিনীটো অলপমান বেলেগ হয় slightly different from the Vedic period but everything falls under the Vedic literature that we have okay তো সবৰ ক্লিয়াৰ হৈছে নে Vedic period কিমানে ইন্টাৰেষ্টিং পাইছে এটা আমি পটাপট কেটামান PYQs কৰিম ঠিক আছে আমি পটাপট কেটামান PYQs কেটামান কৰিম কি আগতে কেনেকা ধৰণৰ কোৱেশ্চন আহিছিল তে PYQs বিলাক আমাক কিহত হেল্প কৰিব জানা PYQs বিলাক আমাক হেল্প কৰিব টু আন্ডাৰষ্টেণ্ড কি Vedic periodৰ পৰা কোৱেশ্চন কেনেকে আহে বা IBC পৰা কোৱেশ্চন কেনেকে আহে তোমালোকে পটাপট মোক কমেন্টছত দিবা আনসাৰ বিলাক কি হ'ব পাৰে সব ৰেডি নে পটাপট আমি কেটামান PYQs কৰো ঠিক আছে পটাপট আমি কেটামান PYQs কৰো ইজ এভৰিওয়ান ৰেডি Okay, the first question regarding the Indus Valley civilization. So UPSC Prelims 2011 question hoy etu ki regarding the Indus Valley civilization consider the following statements. It was a predominantly a secular civilization. Religious element through was present did not dominate the scene. Take as a secular asin and asil. During the period cotton was used for manufacturing textiles in India. Kuntu correct hoy. Potapot muk tumaloke kobo lagibo. What do you think is correct? Mo sai aso answer tumaloke. ঠিক আছে which one do you think is correct is Indus Valley civilization a secular civilization আমি কথা পাতি গৈছিলো অলপমান দেৰি আগতে Indus Valley কথা তোমালোকে মোক কোৱা is Indus Valley civilization a secular civilization which will be the answer one only two only both one and two neither one and two okay এটা answer মই already পালো টিনা very good জুনে প্ৰথম answer দিয়া মোৰ তোমালোকৰ নামটো লমিয়াতে টিনা এ পালো মই okay It was a predominantly secular civilization. Religious element asil jodio it did not dominate the scene. Yes, it is correct. ঠিক আছে আমি কথা পাতিলো কি তাতে এটা মানুহৰ ডমিনেন্স নাছিলে কাৰো বুজি পালা okay during this period cotton was used for manufacturing textiles yes আমি কথা পাতিছো তাকে বেলেগ বেলেগ ফেব্ৰিক ইউজ কৰিছিল মই অলৰেডি তোমাক ক'লো এই কথাখিনি yes this is also correct C is the correct answer the correct answer is very good okay moving on the yes so answer is both 1 and 2 is the correct answer okay second question UPSC Prelims 2013 question hoy etu which of the following characterize the people of the Indus Valley civilization they possessed great palaces and temples they worshipped both male and female deities they employed horse drawn chariots in warfare kuntu correct hoy yar bhitorot this is very interesting kimane answer koribo para let's see kimane answer koribo para let's see কিমান মানে আনসার কৰিব পাৰে লেটস সি বি এটা আনসার মই পালো বি 2 only okay a 1 and 2 only okay পটাপট আমি কৰো they possess great palaces and temples কোড পাইছো আমি কোড প্যালেস পালো কোড টেম্পল পালো একটু কোৱা নাই
হয়নে নহয় তো এ 1 হ'ব নোৱাৰে 1 হ'ব নোৱাৰে যদি 1 অটোমেটিকলি কাটি দিয়া ঠিক আছে 1 হ'ব নোৱাৰে অটোমেটিকলি কাটি দিয়া 1 য'ত আছে 2 they worship both male and female deities yes আমি পশুপতি সিলু পাইছো মাদাৰ গডেছো পাইছো this is correct ঠিক আছে তো এটো অটোমেটিকলি কাট খাই গল তো অটোমেটিকলি এটা আনসাৰ তোমালোকৰ থাকিলে বুজি পালা তো this is how by elimination you can also find your answers বুজি পাইছা by elimination also you can find your answers okay moving on to the next question yes 2 only is the correct answer okay moving on the dharma and rita depict a central idea of ancient Vedic civilization of India it is so bare bare question this is very very important yaar pa bahut khusori question khudi hote ঠিক আছে কি মানে কব পারে dharma কি হয় dharma was a conception of obligations and discharge of one duties of oneself and others rita was the fundamental moral law governing functioning of the universe and all of it contained ঠিক আছে UPSC prelims 2011 এর কোশ্চেন UPSC এ Vedic period of কোশ্চেন বহুত খুদে ঠিক আছে মই বাৰে বাৰে কৈছো যোনে UPSC প্ৰিপেয়াৰ কৰি আছা কিমান মানুহ আছে যোনে UPSC প্ৰিপেয়াৰ কৰি আছা UPSC এ বহুত এবিলাকৰ ওপৰত কোশ্চেন খুদে ধৰ্ম ৰীতা কি হয় ধৰ্ম কি হয় এবিলাকৰ ওপৰত কোশ্চেন খুদে কোনে ক'ব পাৰিব পটাপট D okay I'm getting an answer neither 1 or 2 okay I'm getting one answer neither 1 or 2 পটাপট কেটামান আনসাৰ দিয়া মোক তোমালোকে which of the statements are correct কোনটো statement correct হয় okay মই C answer পাই আছো okay let's see dharma was a conception of obligation discharge of one's duties yes it is correct dharma মানে কি আমাৰ ধৰ্ম আমি ফলো কৰিব লাগে মানিব নালাগে বহুত মানে আজিকালি ডিফাৰেন্স তো আছে ধৰ্ম যোনটো বস্তু ন ধৰ্ম আমি পালন কৰিব লাগে মানিব দৰকাৰ নাই বহুত মানে ধৰ্ম মানাত লাগি আছে মানিব নালাগে পালন কৰিব লাগে ইটস এ ডিউটি that we have to function okay rita কি হয় rita was the fundamental moral law governing the functioning of the universe and all of it contained yes this is also correct both 1 and 2 are correct ঠিক আছে yes this is also correct rita is law functioning governing the functioning of the universe this is also correct let's see what is the correct answer both 1 and 2 should be the correct answer yes both 1 and 2 is the correct answer okay yeah so etu mukwa okay to repeat hoise okay the religion of the early Vedic Aryans was primarily of what bhakti image worship and yajnas worship of nature and yajna worship of nature and bhakti kuntu hobo হিয়তি আগতে কি কৰিছিল ভক্তি মানে কি একো ধৰণৰ ফৰ্ম ভগৱানৰ একো ধৰণৰ ফৰ্মত বিশ্বাস নকৰিছিল এটো হয় ইমেজ worship কৰিছিল এন্ড এটো যজ্ঞ হয় ঠিক আছে যজ্ঞ বুলি লিখা আছে বা দিস ইজ যজ্ঞ যজ্ঞ মানে যজ্ঞ হয় যজ্ঞ কৰিছিল নাই কৰা যদি এটা মই বেদাস ইহনৰ কথা তোমালোক ইয়াতে কম ঠিক আছে মই এটো কোৱেশ্চনৰ কাৰণে ৰখিছিলো মই বেদাস ইহনৰ কথা মই ইয়াতে কম কি মানে মোক ক'ব পাৰিব ইয়াৰ আনসাৰ কি হয় worship of nature and worship of nature and bhakti and worship of nature and yajna yes hobe answer d is correct it is C worship of nature and yajna কিয় জানা because আমাৰ যে চাৰিখন বেদা আছে ঋগবেদ সামবেদ যজুৰ্বেদ কাৰ ইন্টাৰেষ্ট আছে মোক কোৱা যাৰ ইন্টাৰেষ্ট আছে তাকে কম মই ঠিক আছে and the অথৰ্ববেদ এইখন হয় কি ঠিক আছে ঋগবেদ is called the book of hymns ঋগবেদ is called the book of hymns আমাৰ এটা ফিলসফি আছে যোনটো আমি কও কি বুলি কও জানা তন্ত্ৰ মন্ত্ৰ এন্ড যন্ত্ৰ তোমালোকে শুনা পাইছা চাগে যাৰ ইন্টাৰেষ্ট আছে মই হেতৰ কাৰণে কৈ আছো পটাপট বুজাই দিম ঠিক আছে তন্ত্ৰ মন্ত্ৰ যন্ত্ৰ ঋগবেদ খন ইটস নাথিং বাট দ্য মন্ত্ৰ ঠিক আছে ঋগবেদ ইজ নাথিং বাট দ্য মন্ত্ৰ এটা মই মন্ত্ৰটো পাই গলো মন্ত্ৰটো মই উচ্চাৰণ কেনেকে কৰিম মন্ত্ৰটো মই প্ৰনাউন্স কেনেকে কৰিম কম কেনেকে হেতু কল লিখা আছে that is written down in the samved ঠিক আছে samved is the tantra মন্ত্ৰটো মই কম কেনেকে মই গান এটা জানো গানটো মই লিখিলো গানটোৰ লিৰিক্স খিনি মই জানো গানটো মই গাম কেনেকে that is the samved ঠিক আছে এটা গানটোৰ লগত মই কোনটো মিউজিক্যাল ইনস্ট্ৰুমেন্ট বজাম মানে মই মন্ত্ৰ এটা জানো মন্ত্ৰটো কেনেকে গাব লাগে মন্ত্ৰটো ক'ত পালো ঋগবেদত পালো কেনেকে গাব লাগে মোক কোনে শিকালে samved শিকালে তাৰ লগত মই কি বস্তু যেনেকৈ আমি পূজা কৰোতে বহুত বেলেগ বেলেগ বস্তু ইউজ কৰো হয় না গংগা জল ইউজ কৰো কিবা ধূপ জ্বলাও চাকি জ্বলাও কি বস্তু ইউজ কৰিব লাগিব তাৰ লগত হেবিলাক ক'ত লিখা আছে that is written in the yajurved which is the yantra বুজি পালা
তো the three Vedas, Rig Ved, Samved and Yajur Ved, make up the Tantra Mantra Yantra, যোনটো আমাৰ হিন্দু স্পিৰিচুৱেলিটিত বহুত বেছি ফেমাস হয় ঠিক আছে which is very very famous এতিয়া এখন আহি যায় the Atharva Ved. The Atharva Ved is now very deep. It is also called the book of black magic. Also called the book of black magic. Now why it is called the book of black magic? Because Atharva Ved khone amak etu hikai suppose kora eta particular mantra to মই কত পাম ঋগবেদত পাম কেনেকে উচ্চাৰণ কৰিব লাগে কত পাম সামবেদত পাম এন্ড তাৰ লগত কি ইউজ কৰিব লাগে কত পাম যজুৰ্বেদত পাম suppose মই সেই বস্তুটো ফলো নকৰি মই বেলেগ ধৰণে কামটো কৰিলো বেলেগ মিক্স এণ্ড ম্যাচ কৰি দিলো পাৰ্টিকুলাৰ মন্ত্ৰ এটা যেনেকে গাব লাগিছিল কেনেকে নাকাই বেলেগ ধৰণে গালো এণ্ড তাৰ লগত যি ইউজ কৰিব লাগিছিল সেইটো ইউজ নকৰি বেলেগ বস্তু ইউজ কৰিলো তে আউটকামটো বেলেগ হ'ব ন তো সেই মিক্স এণ্ড ম্যাচ এণ্ড পাৰমিউটেশন এণ্ড কম্বিনেশন সেইবিলাক লিখা আছে in the Atharva Ved and that is why the Atharva Ved is known as the book of magic or black magic ঠিক আছে তো এই খিৰাই হয় আমাৰ the Vedas ঠিক আছে Vedas ত বহুত বেলেগ বেলেগ বস্তু লিখা আছে which is far এটা এইবিলাক ক'ব গলে ইয়াতে টাইম নাই ঠিক আছে this is very very interesting okay moving on to the next question okay answer to Palwe. Let's move on to the next question. Which of the following does not form a part of the 6 systems of the Indian philosophy? It actually ancient history or art and culture part hoy. Indian philosophical system, art and culture amar part hoy. Indian philosophy tumaloge pohibo lagibo. Indian philosophy hoy ki. Very very interesting. Kuntu amar Indian philosophy system or part nohoy. Mimamsa, Vedanta, Nyaya, Vaisheshika, Lokayata, Kapalika, ya Samkhya, Yoga. Kuntu amar 6 systems of Indian philosophy part nohoy. পটাপট কোনে ক'ব পাৰিব এই আনসাৰটো C okay মই অলৰেডি আনসাৰ পালো C yes it is correct Mimamsa Vedanta perfectly a part of the Indian system Nyaya Vaisheshika yes it is a part Samkhya and Yoga also a part these are the 6 systems of the Indian philosophy Lokayata and Kapalika is not a part of the Indian philosophical system. Etuk ami also ko the non-orthodox system of the Indian philosophy. Etu ami korim. Etu ami art and culture logot korim. Thik ase? Okay. Moving on. Okay. Moving on with the last question of the day. The national motto of the India, Satyam Jayate, is inscribed in the emblem. Is taken from which Upanishad? Thik ase? Kunkhon Upanishad pra amar a Satyam Jayate to lua hoise. Very very easy question. Thik ase? I hope ki tumaloge ei answer to jana. বহুত ইজি হয় এইটো কোশ্চেন ঠিক আছে আই হোপ সবে এই আনসারটো জানা ভেরি ভেরি ইজি কোশ্চেন yes D correct মুন্ডকা উপনিষদ ভেরি ভেরি ইজি কোশ্চেন জানিব লাগে যদি নাজানা তোমালোকে অলপমান জেনারেল নলেজ বহাব লাগিব yes very good মুন্ডকা উপনিষদ it is taken from the Satyamev Jayate is taken from the Mundaka Upanishad truth alone triumphs ঠিক আছে it's very very important তো আজিৰ কাৰণে আমাৰ ইমানে আছিল ঠিক আছে PYQs অলপমান তোমালোকক দেখাই দিলো যাতে তোমালোকে আইডিয়া এটা পোৱা কি ভেদিক সব নোট কৰা কি ভেদিক পিৰিয়ডৰ পৰা বহুত কোৱেশ্চন আহে ঠিক আছে তো ভেদিক পিৰিয়ডটো বহুত বহুত ইম্পৰ্টেন্ট আমাৰ কাৰণে হৈ গৈছে এণ্ড এতিয়াটো স্পেচিফিক্যালি বহুত বেছি ইম্পৰ্টেন্ট হৈ গৈছে ঠিক আছে দিনে দিনে আমাৰ ভেদিক পিৰিয়ডটো বহুত বেছি ইম্পৰ্টেন্ট হৈ গৈ আছে ঠিক আছে তো তোমালোকে ভেদিক পিৰিয়ডটো বহুত ভালকে পঢ়িব লাগিব এই যোনটো পিপিটি মই তোমালোকৰ কাৰণে বনাইছো ইয়াৰ পিডিএফ টো তোমালোকে আমাৰ CSAP এপটোত পাই যাবা প্লিজ ডাউনলোড ইট গো থ্ৰু ইট ওয়ান্স এণ্ড কিবা যদি ডাউট থাকে তোমালোকে কালি মই আকৌ ক্লাছ ল'ম তোমালোকৰ 9 to 11 তোমালোকে মোক কন্টাক্ট কৰি তাতে আমি ডিসকাস কৰিব পাৰিম এইখিনি বস্তু ঠিক আছে তো এটা সৰু সবে এটা লাইক কৰি দিয়া যিমান মানুহে চাই আছা এণ্ড এটা সৰু ফিডবেক পটককে চ্যাটত দিয়া কি কেনেকুৱা লাগিল তোমালোকৰ আজিৰ সেশনটো হিষ্ট্ৰীৰ প্ৰতি তোমালোকৰ অলপমান ইন্টাৰেষ্ট আহিল নে নাই কি জানিব কাৰণে হিষ্ট্ৰী এজ আ সাবজেক্ট কিমান বেছি ইন্টাৰেষ্টিং হয় এণ্ড কিমান কথা এনেকা আছে যোনবিলাক আমি নৰ্মালি সদায় ওভাৰলুক কৰি গুচি যাওঁ এণ্ড আমি হিষ্ট্ৰী মুখস্থ মাৰিব ট্ৰাই কৰো তোমালোকৰ কেনেকুৱা লাগিল আজি ক্লাছটো কৰি এটা সৰু কমেন্ট মোৰ কাৰণে এৰি দিবা ইট মেক্স মি ফিল মোটিভেটেড কি তোমালোকৰ কাৰণে মই এই জোশতে ক্লাছ বিলাক আৰু আনিব পাৰো ওকে তো লগ পাম কালি আকৌ উইথ অ্যানাদাৰ চ্যাপ্টাৰ অফ এনচিয়েন্ট হিষ্ট্ৰী আই হোপ তোমালোকৰ ক্লাছ বিলাক আজি ভাল লাগিল এংগেজিং আছিলে মই সেই এফৰ্টটো দিব পাৰিছো তোমালোকৰ কাৰণে তোমালোকক ইন্টাৰেষ্টিং কৰাব পাৰিছো এনচিয়েন্ট হিষ্ট্ৰী তোমালোকৰ কাৰণে অলপমান ঠিক আছে তো আই থ্যাংক এভৰিওয়ান এটা কমেন্ট সৰু কমেন্ট এৰি দিবা মোৰ কাৰণে ঠিক আছে কমেন্ট বিলাক পালে মোৰ এণ্ড এটা লাইক প্লিজ কৰি দিবা ঠিক আছে এটা ভাল কমেন্ট এটা তোমালোকে দিলে যতেই পাৰা ইউটিউবৰ চেনেলতে হওক বা হোৱাটছএপ গ্ৰুপতে হওক এটা সৰু কমেন্ট মোক দিলে ইট মেক্স মি ফিল ভেৰি মোটিভেটেড ওকে থ্যাংক ইউ এভৰিওয়ান কালি আমি আকৌ লগ পাম